সো আজিৰ এই ভিডিওটোত আমি এটা ইম্পৰ্টেন্ট চ্যাপ্টাৰ পঢ়িম হেতু হৈছে যে এটম ওকে সো এই ভিডিওটোত আমি কি কৰিম গোটেইটা টপিক একেলগে সাম ইন এ সেন্স এই ভিডিওটোত শেষ কৰি দিম এই চ্যাপ্টাৰটো সো তোমালোকে ভালকে পেপাৰ পেন লৈ বহি যোৱা আৰু লিখি যাব বস্তুবোৰ সো এই যেটো চ্যাপ্টাৰ এটমস ইয়াতে কেইটা টপিক আছে ইন টোটাল 5টা টপিকস আছে আৰু এইকেইটা ইম্পৰ্টেন্ট টপিক হয় বোৰ্ড এক্সামত ইয়াৰ পৰা কোৱেশ্চন আহিব ওকে সো তো ভালকে চাবা তোমালোকে সো বোৰ্ড এক্সামৰ যেটো সিলেবাস হেনুকা ধৰণে মই চুজ কৰিছো বস্তুবোৰ হেনেকে মই সিস্টেমেটিক্যালি এই যেবোৰ টপিকস হেনেকে ৰাখিছো ওকে সো তোমালোকে ভালকে নোট কৰি যাবা সো আসলতে এই যেটো থমসনস মডেল অফ এটম ওকে তো ইয়াতে কি হয় আসলতে এটম তো কেনুকুৱা হয় সেই সময়ত মানে 1800 সেঞ্চুৰী বা তাৰে আগতে এটম কি বস্তু জানা নাছিল আমি জানো আজিৰ তাৰিখত এটম কি বস্তু কেনুকুৱা হয় এটম সো এটা নিউক্লিয়াছ থাকিব তাৰ পিছত ইয়াতে এৰাউন্ড দা নিউক্লিয়াছ কি হ'ব এনেকে অৰবিটস থাকিব এটু কম আমি n is equal to 1 orbit আৰু এটু কম আমি n is equal to 2 orbit আৰু যদি থাকে n is equal to 3 orbit বুলি কম তো বেসিক্যালি 1 number 2 number 3 number orbit এনেকে 4 5 6 পাই যাব orbits তো বেসিক্যালি যেতিয়া এটম বুলি কোৱা তেতিয়া কি বুজিবা এটমৰ ভিতৰত এটা নিউক্লিয়াছ থাকিব সো এই যেটো নিউক্লিয়াছটোক যদি তুমি ভাঙা তেতিয়া কি পাবা নিউক্লিয়াছটোৰ ভিতৰত কি পাবা প্ৰটন আৰু নিউট্ৰন পাবা ওকে আজিৰ তাৰিখত আমি জানো নিউক্লিয়াছৰ ভিতৰত কি পাব প্ৰটন আৰু নিউক্লিয়াছটোৰ চাৰিপিনে কি হ'ব ইলেক্ট্ৰন এনেকে ঘূৰি থাকিব ফাৰ্ষ্ট অৰবিটত দুটা ইলেক্ট্ৰন থাকে সেকেন্ডত আঠটা থাকিব পাৰিব তো বেসিক্যালি এনেকে ঘূৰি থাকিব ইলেক্ট্ৰনবোৰ অৰবিটত সো এই কথাখিনি আজিৰ তাৰিখত আমি জানো কিন্তু 1800 সেঞ্চুৰীত কোনোটো গম পোৱা নাছিল যে এনেকুৱা হয় বুলি হয় নহয় সো তেতিয়া আইডিয়া লগে যে এটমটো কেনেকুৱা হ'ব হয় নহয় সো যিকোনো মেটাৰ সেই মেটাৰবোৰ কিহেৰে বনে এটমেৰে বনে সো এটমটো কেনেকুৱা হ'ব দেখিবৰ কাৰণে ভিতৰত কি থাকিব এটমৰ হেতু আইডিয়া লগাবৰ কাৰণে থমসনে কি কৰিলে এটা মডেল দিলে সো সেই মডেলটো কেদিনমান চলিল মান 13 বছৰমান চলিল তাৰ পিছত কোন আহিল ৰাদাৰফোৰ্ড আহিল তো ৰাদাৰফোৰ্ডে ক'লে যে এই মডেলটোত প্ৰবলেম আছে তো তাৰ ৰাদাৰফোৰ্ডে কি কৰিলে নিজে এটা মডেল দিলে তো বেসিক্যালি ৰাদাৰফোৰ্ডৰ যিখিনি কাহিনী গোটেইটো চাব লাগিব যে কেনেকৈ এক্সপেৰিমেন্ট কৰিছিলে কি পালে এক্সপেৰিমেন্টত কি লিমিটেশনছ আছিল ৰাদাৰফোৰ্ডৰো প্ৰবলেম ফেস কৰিলে কিছুমান in a sense ৰাদাৰফোৰ্ডৰ যেটো মডেল এটমৰ মডেল সেই মডেলটো কিছুমান এক্সপেৰিমেন্ট এক্সপ্লেইন কৰিব নোৱাৰিলে যেনেকৈ স্পেক্ট্ৰেল লাইনছ অফ হাইড্ৰোজেন এটম হেবোৰ আমি চাম সো এবোৰ যেহেতু এক্সপ্লেইন কৰিব নোৱাৰিলে বিকজ অফ দ্য ৰাদাৰফোৰ্ড মডেলটো আমি কি কৰিলো এভয়েড কৰা ষ্টাৰ্ট কৰিলো তাৰ পিছত কোন আহিল বৰ আহিল ওকে সো বৰে কি কৰিলে বৰে মডেল দিলে এটমটোৰ বাট বৰে মডেলটো দিয়াৰ আগত কি কৰিলে এটা কোৱান্টাইজেশ্যন কন্ডিশন দিলে হেতুকে আমি কও বৰছ কোৱান্টাইজেশ্যন কন্ডিশন এটোটো আহাৰ চান্সেস বহুত থাকে তো ভালকে তোমালোকে এবোৰ নোট কৰি যাবা তাৰ পিছত বৰছ পস্তুলেট দিলে বৰছ পস্তুলেট শব্দটোৰ মিনিং কি হয়নো জানে এনেকুৱাকে ভাবা যে কিবা এটা বস্তু কিবা এটা কথা কৈছে তুমি উইদাউট প্ৰুফ বাট তুমি এজিউম কৰি লৈছে যে সেই বস্তুটো ট্ৰু তো বৰে এটমৰ যেটো মডেল দিলে এটমটো কেনেকুৱা হয় বৰে ক'লে আৰু লগতে বৰে প্ৰুফ কৰি দিয়া নাই বস্তুটো ওকে সো বৰে জাস্ট কৈহে দিছে কথাটো প্ৰুফ কৰা নাই উইদাউট প্ৰুফ কৈছে আৰু বৰে এজিউম কৰি লৈছে যে এইকেইটা এনেকে ট্ৰু হ'ব আৰু মানুহবোৰক চ্যালেঞ্জ কৰিলে যে যদি ট্ৰু নহয় ফলস বুলি প্ৰুফ কৰা হেনেকে টাইপ উল্টা কৰিলে মানে বৰে ওকে পাৱাৰফুল মানুহ আছিল যে এট দ্যাট মোমেন্ট সো বেসিক্যালি এই যেটো বৰৰ পস্তুলেট মানে উইদাউট প্ৰুফ বৰে কিছুমান কথা ক'লে পিছত মিলি গল বাৰু কথাবোৰ গোটেইবোৰ মিলা নাই বাট মিলিছে সো হেকানে বৰছ মডেলটো আমি পঢ়ি আছো তাৰ পিছত এই যেটো বৰছ থিওৰি অফ হাইড্ৰোজেন এটম ওকে হাইড্ৰোজেন এটম তো আসলতে বৰে যে মডেল দিলে এটমৰ কাৰণে মডেল দিলে যে এটমিক মডেল তো এটম তো এনেকুৱা হ'ব বুলি ক'লে বৰে সো হাইড্ৰোজেন এটম তো কেনেকুৱা হ'ব হেতু কথাও বৰে ক'লে আৰু হাইড্ৰোজেন এটমৰ যেটো অৰবিটৰ ৰেডিয়াছ হ'ব সেই ৰেডিয়াছটোৰ কাৰণে এটা ফৰ্মুলা ডিৰাইভ কৰি দিলে বৰে তাৰ পিছত কি কৰিলে যে স্পিড অফ ইলেক্ট্ৰনটোৰ স্পিড এটা থাকিব না কিমান হ'ব সেই বস্তুটো আমি চাব লাগে তাৰ পিছত এনাৰ্জি অফ ইলেক্ট্ৰন সো সেই ইলেক্ট্ৰনটো যে ঘূৰি থাকিব এৰাউন্ড দা অৰবিট তো ইলেক্ট্ৰনটোৰ কি থাকিব এনাৰ্জি থাকিব কিমান থাকিব হেতুৰ কাৰণে এটা ডেৰিভেশন আছে সিম্পল এটা আহে মানে হেকিটা আমি ভালকে কৰিম তাৰ পিছত স্পেক্ট্ৰেল সিৰিজ অফ হাইড্ৰোজেন এটমত কি হয় জানানে সাপোজ এটা এটা হাইড্ৰোজেন এটম মানে ধৰা আৰু সো এটো হল তোমাৰ ফাৰ্স্ট অৰবিট হয় না তাৰ পিছত এটো সেকেন্ড অৰবিট সো লেটস সে সেকেন্ড অৰবিটত এটা ইলেক্ট্ৰন আছে তেতিয়া কি হ'ব ইলেক্ট্ৰনটো যদি ইয়ালৈকে আহে সো ইন দ্যাট কেস কিবা এটা এনাৰ্জি ৰিলিজ হ'ব কিবা এটা আমি লাইট দেখা পাম ওকে যেতিয়া এটো কম আমি লোৱাৰ এনাৰ্জি ষ্টেট E1 বুলি কলো আৰু এটো কলো হায়াৰ এনাৰ্জি ষ্টেট E2 বুলি কলো আৰু এটা থাকিব E3 সো বেসিক্যালি এনাৰ্জি এনেকে বাঢ়ি থাকিব সো ইট মিন্স যদি E2 ৰ পৰা E1 ত যায় সেকেন্ড অৰবিটৰ পৰা ফাৰ্স্ট অৰবিটত যায় ইলেক্ট্ৰনটো তেতিয়া কি হ'ব বেছি এনাৰ্জিৰ পৰা কম এনাৰ্জিত গৈছে বুলি কম সো ইট মিন্স হি এটা এনাৰ্জি ৰিলিজ কৰিব বা আমি ক'ব পাৰো যে লাইট পোহৰ এটা ৰিলিজ কৰিব লাইট দেখা পাম সো এই যেটো লাইট দেখা পাম লাইটটো কেনেকৈ দেখা পাম স্ক্ৰিনত এনেকৈ দেখা পাম এক্সপেৰিমেন্ট কৰিলে এনেকৈ লাইটটো দেখা পাবা আৰু স্ক্ৰিনত ওকে সো এই যেটো লাইট দেখা পালা স্ক্ৰিনখনত ঠিক তেনেকৈ
যদি সাপোজ এটো এটা অরবিট তো ইয়াতে ইলেক্ট্রন আছে এটো থার্ড নাম্বার অরবিটৰ ইলেক্ট্রনটো যদি ইয়াতে আহে এবাৰ এনার্জি বেছি ৰিলিজ হ'ব কাৰণ ইয়াতে এনার্জি বেছি আছে থার্ড নাম্বাৰটোত হয় না সো থাৰ্ডৰ পৰা ফাৰ্ষ্টত আহিলে কি হ'ব এনার্জি এবাৰ বেছিকে ৰিলিজ হ'ব সো ইট মিন্স কি হ'ব ইট মিন্স ইয়াতে আকৌ এডাল পোহৰৰ লাইন দেখা পাম এই যেটো পোহৰৰ লাইন এই পোহৰৰ লাইনডাল এনেকে এটোৰ পৰা অলপমান দূৰত দেখা পাবা জাস্ট এটা গ্যাপ থাকিব আৰু সৰু গ্যাপ একদম সৰু গ্যাপ কিন্তু আমি জাস্ট এটা এনেকে অলপ ডাঙৰকে ড্ৰ কৰিছো সো বেসিক্যালি এনেকে লাইন দুডাল পালা আৰু যদি ইয়াতে এটম থাকে ইলেক্ট্ৰন থাকে তেতিয়া কি হ'ব ইলেক্ট্ৰনটো ইয়ালৈকে আহিলে আৰু এনার্জি ৰিলিজ হ'ব হয় নহয় সো এনার্জি কিয় ৰিলিজ হ'ব বিকজ হি হাই অরবিটৰ পৰা হাই এনার্জি অরবিটৰ পৰা লো এনার্জি অরবিটলৈকে জাম্প কৰিছে বিকজ অফ দ্যাট এনার্জি ৰিলিজ হ'ব সো এনার্জি মানে লাইট ৰিলিজ হ'ব আৰু সেই লাইটটো আমি দেখা পালো স্ক্ৰিনত এনেকে ধৰণে ওকে সো এনেকে লাইনকে দেখা পালো সো এইকেইটালকে কালেক্টিভলি আমি স্পেক্ট্ৰা বুলি ক'ব পাৰো বা স্পেক্ট্ৰাম বুলি ক'ব পাৰো হয় নহয় সো বেসিক্যালি এনেকে যদি আমি ৰাখো সো এটোক আমি স্পেক্ট্ৰাম বুলি কৈ দিলো সাপোজ ওকে বা এনেকে ক'ব পাৰো যে স্পেক্ট্ৰেল লাইনস সো এগিডাল কি পালো আমি স্পেক্ট্ৰেল লাইনস পালো আৰু এই লাইনস কিডাল বেলেগ লাইন দেখিছানে সো এনেকুৱা নহয় যে বস্তুটো এনেকে নহয় এনেকে লাইট পাইছা তাৰ পিছত লাইটৰ পোহৰটো কমি যায় আছে এনেকে এনেকুৱা নহয় মানে এটো কন্টিনিউয়াস নহয় ওকে সো কন্টিনিউয়াস মানে কি হ'ব এখিনি গোটে পোহৰ হৈ থাকিব লাহে লাহে আন্ধাৰ হৈ দিব মানে পোহৰটো কমি যাব কিন্তু ইয়াতে কি হৈছে এখিনি পোহৰ হৈছে এখিনি আন্ধাৰ আকৌ এখিনি পোহৰ এখিনি আন্ধাৰ আকৌ এখিনি পোহৰ এখিনি আন্ধাৰ এনেকে থাকিব তাৰ মানে ওকে সো বেসিক্যালি আমি কি বুজি পালো ইয়াতে বেলেগ লাইনস পুৰ পাম কিন্তু কন্টিনিউয়াস যদি হয় কন্টিনিউয়াস লাইট মানে কেনেকুৱা হ'ব যে ইয়াতো পোহৰ হ'ব আৰু পোহৰটো লাহে লাহে এনেকে কমি যাব হেনেকে আমি ক'ব পাৰো বা লাহে লাহে বাঢ়ি যাব সো বেসিক্যালি গোটে জায়গাটো কি হ'ব গোটে জায়গাটো পোহৰ হৈ থাকিব ওকে সো কন্টিনিউয়াস হ'ব মাজত এনেকে আন্ধাৰ এনেকে নোপোৱা তাৰ মানে সো যেহেতু এনেকে বেলেগকে পোহৰবোৰ পালা হেকানে আমি এটুকে ইংলিশত কি বুলি কও মানে ফিজিক্সৰ ভাষাত ডিসক্রিট বুলি কও সো আমি কম যে ডিসক্রিট স্পেক্ট্রাল লাইনস ওলাইছে ওকে সো কি বুলি কবা এইবোৰ যে স্পেক্ট্রাল লাইনস এইবোৰ কি হ'ব ডিসক্রিট স্পেক্ট্রাল লাইনস ওকে ডিসক্রিট স্পেক্ট্রাল লাইনস মানে বেলেগকে স্পেক্ট্রাল লাইনস পাবা বা আৰু এইবোৰক আমি কোয়ান্টাইজ হৈ থাকা বুলি কও পাৰি সামাৰি এইবোৰ ইমান মাথা মাৰিব নালাগে তো সিম্পল এনেকে ৰাখো যে এই যেটো স্পেক্ট্রাল সিরিজ অফ হাইড্রোজেন এটম এনার্জি লেভেল ডায়াগ্রাম চাব লাগিব তাত আৰু ইয়াতে এনেকে ধৰণে কিহৰ কাৰণে প্যাটাৰ্নটো পালে সেই গুটে বস্তুবোৰ চাব লাগিব তাৰ পিছত এক্সাইটেশন এনার্জি চাব লাগিব সো আমি এটা কাম কৰো প্ৰথম যেটো টপিক থমসনস মডেল হেতৰ পৰা স্টাৰ্ট কৰিলো তাৰ পিছত বাকিখিনি ইজি ওকে সো থমসন মডেলটো কি কয় একচুয়ালি জানানে আৰম্ভণিতে ওকে কিমান চনৰ কথা কৈছে থমসন মডেলে বা থমসমে যে মডেলটো দিছিলে কিমান চনত দিছিলে 1898 ওকে সো 1800 এটা নাম্বার 1 টপিক ঠিক আছে থমসমস মডেল ভালকে লিখিবা থমসম মডেল অফ এটম সো এটমৰ যেটো মডেল দিছিলে থমসমে কিমান চনত 1800 ওকে সো 1898 চনত দিছিলে মডেলটো ওকে কি হল আসলতে থমসনে কলে যে যেটো এটম হ'ব না এটমটো কেনেকুৱা হ'ব এটা স্ফিয়াৰ হ'ব ওকে স্ফিয়াৰ কেনেকুৱা স্ফিয়াৰ মেটাৰৰ স্ফিয়াৰ সো থমসনে কলে নাম্বার 1 পইণ্টত যে এটমটো কেনেকুৱা হ'ব এটা স্ফিয়াৰ হ'ব আৰু এই স্ফিয়াৰটো গোটেইখিনি ভৰি থাকিব মেটাৰেৰে ওকে সো এটমটো ভৰি থাকিব মেটাৰেৰে আৰু এই যেটো স্ফিয়াৰ পালা ওকে যাক এটম বুলি কৈছা সো এই স্ফিয়াৰটো গোটেই স্ফিয়াৰটো কি হ'ব পজিটিভ চাৰ্জ হ'ব মানে গোটেই স্ফিয়াৰটো পজিটিভ চাৰ্জ বুলি কৈছে এনেকুৱা নহয় যে তাত পজিটিভ চাৰ্জ এটা দুটা 10টা 5টা এনেকে পজিটিভ চাৰ্জ আছে হেনেকুৱা নহয় কলে যে গোটেই স্ফিয়াৰটো যিখিনি মেটাৰ আছে সেই মেটাৰখিনিয়ে পজিটিভ চাৰ্জ আৰু কি কলে যিবোৰ ইলেক্ট্ৰন থাকিব মানে নেগেটিভ চাৰ্জ থাকিব বিকজ অকল পজিটিভ চাৰ্জ থাকিলে এটমটো কি হ'ব ইলেক্ট্ৰিক্যালি নিউট্ৰেল নহব সো ইলেক্ট্ৰিক্যালি নিউট্ৰেল হ'ব কাৰণে কি হ'ব লাগিব তাত নেগেটিভ চাৰ্জ থাকিব লাগিব সো থমসনক যেতে খুদিলে অকল পজিটিভ চাৰ্জটো থাকিলে নহব সো থমসনে কি কলে যে ইয়াতে ইলেক্ট্ৰন থাকিব আৰু ইলেক্ট্ৰন মানে কি নেগেটিভ চাৰ্জটো বেসিক্যালি ইয়াতে নেগেটিভ চাৰ্জ থাকিব কেনেকে থাকিব এটা দুটা তিনটা চাৰিটা এনেকে সেই জায়গাখিনিত থাকিব বুলি ভাবা ইট লুকস লাইক তুমি ওয়াটাৰমেলন এটা লৈছা watermelon okay watermelon postmelon okay so watermelon তুমি লৈছা so এই যেটো watermelon কি লিখিলো এটো watermelon লিখিবা তোমালোকে ঠিক আছে so watermelon তো কি হয় জানানে এনেকে তুমি ভাবা এটো হল এটা watermelon কাটিছা তুমি okay so এটো watermelon তুমি কাটিছা বুলি ভাবা ওপৰ পিনে এটা পিছ হাফ পিছ তো বেসিক্যালি ওয়াটারমেলনটোত গোটেই খাব লাগা যিখিনি বস্তু মানে যিখিনি আমি খাব পাৰো ইন এ সেন্স সেই বস্তুখিনি ৰেড কালাৰ এনেকে আছে বুলি ভাবা সো এই যিখিনি বস্তু যিখিনি আমি খাব পাৰো সেই বস্তুখিনিকে কি বুলি কলে পজিটিভ চাৰ্জ বুলি ভাবা ওকে সো ইট লুকস লাইক মানে এটমটো কি হয় এটমটো এটা ওয়াটারমেলন টাইপ আৰু যিখিনি গোটেই জায়গাখিনি
ৱাটাৰমেলনটো হেতুক আমি কি বুলি কম পজিটিভ চাৰ্জ বুলি কম ভিতৰত যিবোৰ খাব পৰা বস্তু থাকে হেনেকে ভাবা তাৰ পিছত যিবোৰ সিডস থাকিব সেই সিডসবোৰ কেনেকে থাকিব ইয়াতে এটা সিড এনেকে সিডসবোৰ থাকিব সো সিডসবোৰক কি বুলি কলে ইলেক্ট্ৰন বুলি কলে সো ইট মিন্স মানে ৱাটাৰমেলনটো এটম বুলি কোৱা নাই সো এনেকে কৈছে আৰু যে এনেকুৱা টাইপ হ'ব ওকে আইডিয়াটো দিলে যে এটমটো কেনেকুৱা হ'ব ৱাটাৰমেলন টাইপ হ'ব সো ৱাটাৰমেলনটোৰ যিখিনি ৰঙা খাব পাৰা সেইখিনি কি বুলি কলে যে পজিটিভ চাৰ্জ আৰু পজিটিভ চাৰ্জবোৰত কি হৈ আছে নেগেটিভ চাৰ্জবোৰ মানে ইলেক্ট্ৰনবোৰ এমবেড হৈ আছে মানে তাত আছে আৰু হেনেকে ওকে সো বেসিক্যালি থমসনে যেটো কথা কলে হেতু আমি যদি লিখিব বিচাৰো এনেকে লিখিব পাৰা যে থমসনে কলে এটম ইজ এ ওকে এটম ইজ এ স্ফিয়াৰ ওকে সিম্পল এনেকে কৈ দিলে যে থমসনে কি হয় এটমটো এটা স্ফিয়াৰ হয় এটম ইজ এ স্ফিয়াৰ কি স্ফিয়াৰ পজিটিভলি চাৰ্জড স্ফিয়াৰ বুলি লিখি দিবা ওকে সো ভালকে লিখিবা তোমালোকে পজিটিভলি চাৰ্জড sphere বুলি কবা ওকে চাৰ্জড স্ফিয়াৰ সো এনেকে কলে কিহৰ স্ফিয়াৰ স্ফিয়াৰ অফ মেটাৰ বুলি কলে ওকে পজিটিভলি চাৰ্জড স্ফিয়াৰ অফ মেটাৰ বুলি কলে এটমটো তাৰ পিছত কি কলে যে এতে ঠিক আছে তাৰ পিছত কি কলে যে ইলেক্ট্ৰনবোৰ এনেকৈ লিখিব পাৰে এটা লাইনতে ইন হুইচ ইলেক্ট্ৰনছ আৰ এমবেডেড অন ইট এনেকৈ লিখিব পাৰে নহলে এনেকৈ লিখি দিও যে ইলেক্ট্ৰনছ আৰ embedded on the atom okay embedded on the atom বা এই যেটো স্ফিয়াৰ সেই স্ফিয়াৰটোত ইলেক্ট্ৰনবোৰ এমবেড হৈ থাকিব just like seeds in watermelon so watermelonটোত যেনেকে মেলন ৱাটাৰমেলনটোত যেনেকে সিডসবোৰ থাকিব হেনেকে ইলেক্ট্ৰনবোৰ থাকিব হেনেকে কলে কোনে কলে থমসনে এতিয়া প্ৰবলেমটো হল যে এক্সপেৰিমেন্ট কৰিলে এটো কেতিয়া কৰিছিলে মানে মডেলটো দিছিলে 1898 তাৰে কেই বছৰ মান পিছত 5-6 বছৰ মান পিছত কি কৰিলে এক্সপেৰিমেন্ট কৰিলে মানুহে যেতে এক্সপেৰিমেন্ট কৰিলে হাইড্ৰোজেন এটমৰ ওপৰত এক্সপেৰিমেন্ট কৰিলে হাইড্ৰোজেন এটমৰ ওপৰত সো এক্সপেৰিমেন্টত কি পালে যে এটো হল সাপোজ নিউক্লিয়াছ তাৰপিছত এটো ফাৰ্স্ট অৰবিট সেকেন্ড অৰবিট এনেকে থাকিব অৰবিটস সো মানুহে কি দেখিলে যে ইলেক্ট্ৰনটো সাপোজ ইয়াতে আছে সেকেন্ড অৰবিটত সেই ইলেক্ট্ৰনটো যেতে ইয়ালৈকে আহিব তেতে কি দেখা পালে পোহৰ দেখা পালে আৰু সেই পোহৰটো এনেকে স্ক্ৰিনত দেখা পালে এডাল হল পোহৰ মানে এনেকে লাইন এডাল দেখা পালে পোহৰৰ তাৰ পিছত কি দেখিলে ইলেক্ট্ৰনটো লেটস সে এইটো অৰবিটত আছে থাৰ্ড নম্বৰ অৰবিটত সো এনাৰ্জিবোৰ কি হ'ব জানানে ইয়াতে এনাৰ্জিবোৰ কম থাকিব ইয়াতে বেছি ইয়াতে আৰু বেছি এনেকে মানে এনাৰ্জিবোৰ থাকিব সো ইয়াৰে এনাৰ্জিটো লেটস সে মই E1 বুলি কলো আসলতে ইয়াৰে এনাৰ্জিটো কিমান হয় -13.6 ফাৰ্স্ট অৰবিটৰ হেতু আমি সাম কেনেকে কি হয় গুটে বস্তুবোৰ গুটেই কাহানিবোৰ আমি ক্লিয়াৰ কৰিম এই ভিডিওটোত ওকে সো বেসিক্যালি এই যেটো ইলেক্ট্ৰনটো কোড আছে সেকেন্ড অৰবিটত আৰু সেকেন্ড অৰবিটৰ যেটো এনাৰ্জি হেতুক আমি E2 কলো ফাৰ্স্টৰটোক E1 বুলি কলো সো এতিয়া কি হ'ব যেতিয়া সেকেন্ডৰ পৰা ফাৰ্স্টলৈকে আহিব মানে বেছি এনাৰ্জি পে কম এনাৰ্জি লৈকে আহিছে সো তেতে কি হ'ব লেটস সে ইয়াতে এনাৰ্জি 10 আছে 10 জুল এনে ধৰা আৰু ইয়াতে এনাৰ্জি লেটস সে 5 জুল তেতে কি হ'ব হি যেতিয়া বেছিৰ পে কম আহিব তো 5 জুল এনাৰ্জি খৰচ হল ইয়াতে আহোতে আৰু বাকি 5 জুল কত যাব বাকি 5 জুল মানে ই যেতিয়া এনেকে আহিব না তেতিয়া এটা লাইট দেখা পাম আমি ৰেডিয়েশন পাম ওকে লাইট বা ৰেডিয়েশন বুলি কব পাৰা সো বেসিক্যালি ৰেডিয়েশন এটা দেখা পাবা ৰেডিয়েশন মানে কি ফটন এটা ৰিলিজ হ'ব গুটে কাহিনীটো সাম লাষ্টত বাট এতিয়া এনেকে থুলমুলকে ভাবা যে যেতিয়া হাই এনাৰ্জি অৰবিটৰ পৰা লো এনাৰ্জি অৰবিটলৈকে আহিব তেতিয়া আমি কি পাম ৰেডিয়েশন এটা বা লাইট এটা দেখা পাম আৰু সেই লাইটটো এনেকে ড্ৰ কৰিলো তাৰ পিছত যদি ইয়াৰ পৰা ইয়ালৈকে আহে তেতে কি হ'ব তেতে আৰু বেছি এনাৰ্জি লছ হ'ব বা ইয়ালৈকেটো আহিব পাৰে না ইয়ালৈকে আহিব পাৰে সো বেসিক্যালি যদি ইয়ালৈকে আহে তেতে আৰু এনাৰ্জি লছ হ'ব ইন এ সেন্স আমি কব পাৰো যে ইয়াতে যিমান এনাৰ্জি আছে লেটস সে 20 জুল তো 20 জুল ইয়াতে আহাৰ লগে লগে 5 জুল গল আৰু বাকি 15 জুল কি হ'ব ৰিলিজ হ'ব এজ লাইট বা ৰেডিয়েশন ওকে ৰেডিয়েশন বা লাইট এনেকে ৰিলিজ হ'ব সো ইট মিন্স সেই পোহৰটো আমি দেখা পাম স্ক্ৰিনত এনেকে হয় নহয় সো ইয়াতে এই যিবোৰ আমি পোহৰ দেখা পালো আৰু যদি এনেকে আহে আৰু পোহৰ দেখা পাম সো এইবোৰক আমি কি বুলি কলো স্পেক্ট্ৰেল লাইনস বুলি কলো কিন্তু বেলেগ কে আছে হয় নহয় কন্টিনিউয়াসলি নাই সো সেই কাৰণে আমি এইবোৰক কি বুলি কলো ডিসক্রিট স্পেক্ট্ৰেল লাইনস ওকে ডিসক্রিট স্পেক্ট্ৰেল লাইনস বুলি কলো সো এই যিবোৰ ডিসক্রিট স্পেক্ট্ৰেল লাইনস এই ডিসক্রিট স্পেক্ট্ৰেল লাইনস বোৰ কিয় পালে এই ঘটনাটো ডেসক্ৰাইব কৰিব নোৱাৰিলে বা এক্সপ্লেইন কৰিব নোৱাৰিলে থমসনছ মডেল অফ এটমে ওকে তো থমসনছ মডেল অফ এটমে কি এক্সপ্লেইন কৰিব নোৱাৰিলে যে ইয়াতে যে আমি পালো ডিসক্রিট স্পেক্ট্ৰেল লাইনস এনেকে যে স্পেক্ট্ৰেল লাইনস বোৰ পালো কেতিয়া পালো যেতে ইলেক্ট্ৰনবোৰ হাই এনাৰ্জি ষ্টেটৰ পৰা বা হাই এনাৰ্জি অৰবিটৰ পৰা
লো এনাৰ্জি অৰবিটলৈকে আহে তেতিয়া কি হ'ব এনেকৈ আমি ৰেডিয়েশ্যন ৰিলিজ হোৱা দেখা পাম মানে এনেকৈ লাইট পাম ওকে সো এই যিবোৰ লাইট পালো এইবোৰক ক'লো আমি স্পেক্ট্ৰেল লাইন্স আৰু এইবোৰে কি হ'ল ডিসক্ৰিট স্পেক্ট্ৰেল লাইন্স হ'ল বিকজ এনেকৈ সেপাৰেটলি পাম এতিয়া চোৱা যদি কন্টিনিউয়াছলি পাও তেতিয়া কি হ'ব কন্টিনিউয়াছলি মানে এনেকৈ ভাবা এই গোটেই জায়গাটো পোহৰ তাৰ পিছত এনেকৈ পোহৰ মানে কন্টিনিউয়াছলি পোহৰ হৈ আছে বুজিছানে তো মাজত মানে খালি জায়গা নাই সো কন্টিনিউয়াছলি পোহৰ হৈ আছে সো এই যেটো পোহৰ গ্ৰেজুৱেলি কমিব পাৰে বাঢ়িব পাৰে হেতু বেলেগ কথা মানে কন্টিনিউয়াছলি পোহৰ হৈ আছে সো আমি এনেকৈ ক'ব পাৰো কন্টিনিউয়াছ স্পেক্ট্ৰা বা এনেকৈ ক'ব পাৰো স্পেক্ট্ৰেল লাইন্স কন্টিনিউয়াছ হৈ আছে মানে ইয়াতে ওকে ডিসক্ৰিট হৈ থাকে তো ডিসক্ৰিট হলে মানে সেপাৰেট হ'ব বেলেগ বেলেগ হ'ব বুজি পালা সো বেসিক্যালি এই যেটো হাইড্ৰোজেন এটমৰ কেছত ইলেক্ট্ৰন যেতিয়া হাই অৰবিটৰ পৰা হাই এনাৰ্জি অৰবিটৰ পৰা লো এনাৰ্জি অৰবিটলৈকে আহে তেতিয়া আমি কি দেখা পালো ডিসক্ৰিট স্পেক্ট্ৰেল লাইন্স দেখা পালো এক্সপেৰিমেন্টত ওকে সো এইবোৰ বস্তু এক্সপেৰিমেন্টত দেখা গল কিন্তু যেতিয়া থমসনক খুদিলে যে আপোনাৰ এটমৰ যেটো মডেল সেই মডেলটো এটো কেনেকৈ এক্সপ্লেইন কৰিব কিয় আমি এনেকৈ লাইন্স পালো সো থমসনৰ মডেলটো এক্সপ্লেইন কৰিব নোৱাৰিলে ওকে আজি তাৰিখত আমি পাৰো এক্সপ্লেইন কৰিব হেতু আমি কৰিম লাষ্টত বাট থমসনে নোৱাৰিলে সেইকাৰণে আমি থমসনৰ মডেলটো কি কৰিলো এভয়েড কৰা ষ্টাৰ্ট কৰিলো আৰু এটা প্ৰবলেম হ'ল যাৰ কাৰণে এভয়েড কৰিব লগা হ'ল সেই প্ৰবলেমটো হৈছে যে স্কেটাৰিং এক্সপেৰিমেন্ট আলফা পাৰ্টিকল স্কেটাৰিং এক্সপেৰিমেন্ট মানে ৰাদাৰফোৰ্ডৰ যেটো এক্সপেৰিমেন্ট তাত কি দেখা গল জানানে ৰাদাৰফোৰ্ডৰ এক্সপেৰিমেন্টত দেখা গল যে তেখেতে এনেকৈ গোল্ড ফয়েল এখন ললে সো এখন হল গোল্ড ফয়েল আমি চাম এতিয়া ভালকে বাট গোল্ড ফয়েল বুলি ভাবা এখন সো যেতিয়া আলফা পাৰ্টিকল এনেকৈ গল ওকে তো তেতিয়া কি দেখিলে আলফা পাৰ্টিকল বল পজিটিভলি চাৰ্জড হয় তাৰ পিছত দেখিলে যে বহুতখিনি আলফা পাৰ্টিকল এনেকৈ সিধা পাস হৈ গৈছে কিন্তু কিছুমান আলফা পাৰ্টিকল কি হল এনেকৈ গৈছে আৰু এনেকৈ বেকা হৈ গৈছে মানে ইয়াতে এংগল এটা বনাই পেনে বেকা হৈ গৈছে কিছুমানে কি কৰিলে এনেকৈ গৈছে সিধা নগৈ পেনে এনেকৈ গৈছে 90 ডিগ্ৰী এংগলত কিছুমানে এনেকৈ গৈ আছে যাই মেলি এনেকৈও আহিছে কিছুমানে সো বেসিক্যালি এই যেটো এংগল এটো বেছি এংগল বনাইছে তো ইট মিন্স এই যিবোৰ আলফা পাৰ্টিকলটো আসলতে এনেকৈ সিধা যাব লাগিছিল হয় নহয় কিন্তু কি হল ইয়াৰ পৰা এনেকৈ বেকা হল গোল্ড ফয়েলখনৰ পৰা সো এই যেটো বেকা হল আমি কম যে ডিফ্লেকশন হৈছে ওকে আলফা পাৰ্টিকলটো এটা এনেকৈ যাই পেলি এনেকৈ গল আৰু এটা এনেকৈ গল হয় নহয় আৰু এটা এনেকৈ গল লেটস সে সো বেসিক্যালি ইয়াতে কি হৈছে ডিফ্লেকশন হৈছে সো এই যেবোৰ ডিফ্লেকশন হল এটোকে আমি কি বুলি কম স্কেটাৰিং হোৱা বুলি ওকে স্কেটাৰিং হোৱা বুলি কম সো এই যেটো স্কেটাৰিং হল বা ডিফ্লেকশন হল আলফা পাৰ্টিকলবোৰ সো এটো লাৰ্জ এংগলত হৈছে লাৰ্জ এংগল মানে বহুত বেছি এংগল হয় না তো এটো 90 ডিগ্ৰী এটো 140 ডিগ্ৰী আছে কিছুমান কি হল এনেকৈ গৈছে আকৌ এনেকৈ উভতি আহিছে কেনেকৈ হেবোৰ চাম বাট এটা সিম্পল ৰাখা আলফা পাৰ্টিকলটো এনেকৈ গৈ এনেকৈ আহিছে মানে 180 ডিগ্ৰী ডিফ্লেকশন দেখাইছে সো ইট মিন্স এই যিবোৰ এংগল এবোৰ লাৰ্জ এংগল সো আমি কম যে লাৰ্জ এংগল স্কেটাৰিং হৈছে বা লাৰ্জ এংগল ডিফ্লেকশন হৈছে ওকে সো এই যেটো লাৰ্জ এংগল ডিফ্লেকশন বা লাৰ্জ এংগল স্কেটাৰিং কিহৰ কাৰণে হল যেতিয়া থমসনক খুদিলে ওকে এটো কেতিয়া পালে লাৰ্জ এংগল স্কেটাৰিং যেতিয়া এক্সপেৰিমেন্টটো কৰিলে কিমান চনত কৰিছিল এক্সপেৰিমেন্টটো 1911 ত ওকে আফটাৰ 13 ইয়াৰ্স মানে যেতিয়া থমসনে মডেলটো দিছিলে 1898 ত দিছিলে আফটাৰ 13 ইয়াৰ্স এটো এক্সপেৰিমেন্ট কৰিছিলে সো যেতিয়া ৰাদাৰফোৰ্ডৰ এক্সপেৰিমেন্টত কি পালে লাৰ্জ এংগল ডিফ্লেকশন বা লাৰ্জ এংগল স্কেটাৰিং পালে তেতিয়া থমসনক খুদিলে যে কিয় এনেকুৱা লাৰ্জ এংগল স্কেটাৰিং দেখালে আলফা পাৰ্টিকলটো যেটো এটা পজিটিভলি চাৰ্জ পাৰ্টিকল হয় সো আনসাৰটো দিব নোৱাৰিলে থমসনে সো সেই কাৰণে কি কৰিলে আমি কি কৰিলো এতিয়া তাৰ পিছত ৰাদাৰফোৰ্ডৰ যেটো মডেল হেতু একসেপ্ট কৰা ষ্টাৰ্ট কৰিলো আৰু থমসনৰ মডেলটো এভয়েড কৰা ষ্টাৰ্ট কৰিলো 1911 পৰা ওকে বাট বিফৰ 1911 এই যেটো থমসনৰ মডেল আছিল এটম এটো পপুলাৰ আছিল পপুলাৰ মানে বহুত বেছি পপুলাৰ এট দ্যাট মোমেন্ট যে কি কলে হেতে এনেকুৱা টাইপ আৰু যে ইমান খতৰনাক কথা কৈ দিলে এটম কি বস্তু মানুহে গমে পোৱা নাছিল কেনেকুৱা হ'ব আকৃতি গমে পোৱা নাছিল থমসনে মডেল দিলে যে এটমটো এনেকুৱা হ'ব পাৰে আইডিয়া এটা দিলে মানে সো বেসিক্যালি এটমৰ জাৰ্নিটো তাৰ পৰা ষ্টাৰ্ট হল ওকে থমসনৰ পৰা হেকাৰণে আমি আজি যদিও ফুল হয় থমসনৰ মডেলটো তথাপি আমি পঢ়িব লাগে ওকে কাৰণ হেতুৱে ষ্টাৰ্টিং পইণ্ট আছিল সো এটা সো আমি কি পঢ়িব লাগে ৰাদাৰফোৰ্ডৰ মডেলটো ওকে সো ৰাদাৰফোৰ্ডে কি ক'লে ৰাদাৰফোৰ্ডে আসলতে এক্সপেৰিমেন্ট নিজে কৰা নাছিলে তেখেতে আইডিয়াটো হে দিছিলে যে সাজেষ্ট কৰিছিল যে এনেকৈ কৰা এক্সপেৰিমেন্টটো ওকে সো ৰাদাৰফোৰ্ডৰ যেটো এক্সপেৰিমেন্ট হেতু পঢ়িব লাগে এটা নাম্বাৰ 2 পইণ্ট ওকে ৰাদাৰফোৰ্ড এক্সপেৰিমেন্ট বা ৰাদাৰফোৰ্ডছ আলফা স্কেটাৰিং এক্সপেৰিমেন্ট বা ৰাদাৰফোৰ্ড মডেল যি কোৱা আৰু সো তোমালোকে ভালকে লিখিবা ৰাদাৰফোৰ্ডছ মডেল অফ এটম পঢ়িব গৈছো এতিয়া ওকে সো ৰাদাৰফোৰ্ডছ মডেল অফ এটম হেতু মানে কি হয় আসলতে ৰাদাৰফোৰ্ডে কি কৰিলে তেওঁৰ দুজন এছ'চিয়েটছ আছিল মানে এসিস্টেন্ট টাইপ ক'ব পাৰা সো তেওঁৰ লগত কাম কৰিছিল আৰু সেই দুজন মানুহে এজনৰ নাম আছিল গিগাৰ ওকে আৰু এজনৰ নাম আছিল মাৰ্স্টেন ওকে মাৰ্স্টেন সো দুয়ো কি কৰিলে দুয়োকে ক'লে যে এক্সপেৰিমেন্টটো কৰা এনেকৈ আইডিয়াটো দিলে আৰু দুয়ো সেটআপ বনাই এক্সপেৰিমেন্টটো কৰিলে কিমান চনত কৰিলে এক্সপেৰিমেন্টটো 1911 ত কৰিলে ওকে আফটাৰ 13 ইয়াৰ্স ওকে যেতিয়া মডেলটো দিছিলে থমসনে তাৰে 13 ইয়াৰ্স পিছত এতিয়া চোৱা
দুই এক্সপেৰিমেণ্ট কৰি আসলতে পালে কি সেই বস্তুটো বুজিব লাগিব কি পালে হেতু বুজাৰ আগতে এক্সপেৰিমেণ্টটো কেনেকুৱা আছিল সেটআপটো হেতু অলপমান চাই লও তোমালোকে এনেকে সিম্পল ভাবা তেখেতে কি কৰিলে এনেকে এটা টেমা ললে ওকে সো কি কৰিলে এনেকে এটা টেমা ললে সো এই যেটো টেমাটো আসলতে এটো গ্লাছৰ চেম্বাৰ বুলি কোৱা পাৰা আৰু ভিতৰত কি থাকিব ভিতৰত এয়াৰ নাথাকে মানে ভেকুৱাম থাকিব সো বেসিক্যালি তুমি কোৱা পাৰা যে এটো এটা ভেকুৱাম চেম্বাৰ ওকে সো কি কবা এটো এটা ভেকুৱাম চেম্বাৰ বুলি ভিতৰত ভেকুৱাম চেম্বাৰ আছে এটা কোৱেশ্চন টল ভেকুৱাম কিয় ৰাখিলে যাতে বেলেগ বেলেগ এয়াৰ থাকিলে কি হ'ব আলফা পাৰ্টিকলবোৰটো বহুত সৰু এয়াৰ মলিকুলছবোৰ যিমান সৰু তাতকেও সৰু আলফা পাৰ্টিকলছবোৰ ওকে সো ইট মিন্স এয়াৰ মলিকুলছবোৰ খুন্দা মাৰিব আলফা পাৰ্টিকলতে তো ইট মিন্স এক্সপেৰিমেন্টটো ভালকে নহব তো সেই কাৰণে আমি ভেকুৱাম ৰাখিলো মানে খালি জায়গা ৰাখিলো ইয়াতে যাতে এয়াৰ নাথাকে তাৰ পিছত কি কৰিলে এইখিনি জায়গাত সৰুকে এটা বক্স টাইপ ৰাখিলে ওকে সো ইয়াতে বক্স টাইপ এটা ৰাখিলে আৰু এই যেটো বক্স এই জায়গাটোত এটা হোল বনাই দিলে ওকে এটো এটা বক্স টাইপ ৰাখিলে আৰু বক্সটোৰ এইখিনি জায়গাত এটা হোল বনাই ৰাখিলে সো এই যেটো বক্স এই বক্সটো এনে মানে কাঠৰ বক্স নহয় কিন্তু এটো লিডৰ বক্স ওকে লিডৰ বক্স বা এনেকে কোৱা পাৰে লিড ব্লক বুলিও কোৱা পাৰা ঠিক আছে লিড ব্লক এটা ৰাখিলে সো লিড ব্লকটোৰ ভিতৰত কি ৰাখিছে জানানে লিড ব্লকটোৰ ভিতৰত ৰাখিছে ৰেডিও এক্টিভ মেটেৰিয়েল ওকে ৰেডিও এক্টিভ মেটেৰিয়েল ৰাখিছে ইয়াৰে ভিতৰত এটা ৰেডিও এক্টিভ মেটেৰিয়েল মানে কি হ'ব যেনেকে ইউৰেনিয়াম ঠিক আছে ঠিক তেনেকে আৰু এটা আছে ৰেডিও এক্টিভ মেটেৰিয়েল বহুত কিটা আছে মই আৰু ইয়াতে যোনটো লৈছিলে হেতু আছিল বিসমাথ ওকে সো একচুয়ালি বিসমাথ 83 আছিল আই গেস তো বিসমাথ 83 আছে তাত এক্সপেৰিমেন্টত বিসমাথ 83 ইউজ কৰিছিলে 214 এটো এটম ইউজ কৰিছিলে ওকে এটো এলিমেন্ট ইউজ কৰিছিলে ৰেডিও এক্টিভ মেটেৰিয়েল সো কিয় কৰিলে এটো বিকজ তেতে কি হ'ব এটো ৰেডিও এক্টিভ মেটেৰিয়েল পৰা কি ওলাই প্ৰটন ওলাব নহলে নিউট্ৰন ওলাব সো এই যেটো ৰেডিও এক্টিভ মেটেৰিয়েল ইয়াৰ পৰা কি ওলাব জানানে দুটা প্ৰটন ওলাব এন্ড দুটা নিউট্ৰন ওলাব সো দুটা প্ৰটন এন্ড দুটা নিউট্ৰন মানে কি জানানে আলফা পাৰ্টিকল ওকে আলফা পাৰ্টিকল কি থাকিব দুটা প্ৰটন এন্ড দুটা নিউট্ৰন সেই কাৰণে আলফা পাৰ্টিকলটোক হিলিয়াম নিউক্লিয়াছ বুলি কয় বিকজ আলফা পাৰ্টিকলটোত যদি দুটা প্ৰটন দুটা নিউট্ৰন থাকে হিলিয়াম নিউক্লিয়াছটোত কি থাকিব দুটা প্ৰটন দুটা নিউট্ৰনে থাকিব ইলেক্ট্ৰনটো আউট হৈ যাব নিউক্লিয়াছটো কথা কৈছো সো বেসিক্যালি আলফা পাৰ্টিকল মানে আমি কোৱা পাৰো হিলিয়াম নিউক্লিয়াছ ওকে সো আলফা পাৰ্টিকল বা হিলিয়াম নিউক্লিয়াছ বুলি কোৱা পাৰা অৰ হিলিয়াম নিউক্লিয়াছ সো এটা সো এই যেটো আলফা পাৰ্টিকল বা হিলিয়াম নিউক্লিয়াছ ইয়াতে ওলাব কি ওলাব কাৰণ তাত ৰেডিও এক্টিভ মেটেৰিয়েল বিসমাথ ৰাখিছা তো তাৰ পৰা দুটা প্ৰটন দুটা নিউট্ৰন ওলাব মানে আমি কম যে আলফা পাৰ্টিকল ওলাব এটা সো ইয়াৰ পৰা লেটস সে আলফা পাৰ্টিকল ওলাল তো এনেকে ওলাব না এনেকে ওলাব হয় না চাৰিপিনে ওলাব আমাক লাগে এডাল ষ্ট্ৰেট লাইন এনেকে হয় না তো ষ্ট্ৰেট লাইনত আলফা পাৰ্টিকল যোৱাটো আমাক লাগে যাতে এডাল বিম হিচাপে যায় তো তাৰ কাৰণে আমি কি কৰিম এই জায়গাটোত কলিমেটৰ ইউজ কৰিম কলিমেটৰ মানে এনে এখন প্লেট বুলি ভাবা আৰু এখন প্লেট সো প্লেটখনত সৰুকে এটা হোল বনাই দিলো যাতে এই যিবোৰ আলফা পাৰ্টিকলবোৰ এনেকে যাব পাৰে ওকে সো আলফা পাৰ্টিকল যাতে ৰেড কালাৰ দি বনাই দিও সো আলফা পাৰ্টিকলবোৰ যাতে ইপিনে গলে যাব নোৱাৰে এটা ব্লক হৈ যাব না এটো হোলটো আৰু ইপিনেহে যাব পাৰিব সো ইট মিন্স আমি এটা এনেকে বিম পাম সো আলফা পাৰ্টিকলৰ যে বিম এটো আমি কম নেৰো বিম বুলি ওকে আলফা পাৰ্টিকলৰ এটো কি হয় সৰু বিম এটা পালো নেৰো বিম বুলি কলো নেৰো বিম অফ আলফা পাৰ্টিকল ওকে এনেকে লিখি দিও পাৰা ভালকে লিখি যাবা এতে সো এই নেৰো বিমটো আলফা পাৰ্টিকলবোৰ এনেকে গৈ আছে হয় না সো এনেকে বঢ়িয়াকে গৈ আছে তাৰ পিছত কি কৰিলে ৰাদাৰফোৰ্ড হতে মানে গিগাৰেন মাৰ্জদেন তেখেত খকলে কি কৰিলে ইয়াতে এখন গোল্ড ফয়েল ৰাখি দিলে ওকে গোল্ড ফয়েল ঠিক আছে সো ইয়াতে এখন কি ৰাখিলে গোল্ড ফয়েল আৰু এই যিখন গোল্ড ফয়েল ৰাখিলে ইয়াতে গোল্ড ফয়েলখনৰ এটা থিকনেস থাকিব সো থিকনেসটো কিমান হ'ব জানানে বহুত সৰু যদি আইডিয়া লাগে এনেকে ভাবা 0.2 মাইক্ৰোমিটাৰ হ'ব ওকে 0.2 মাইক্ৰোমিটাৰ মানে কিমান জানানে এই যেবোৰ আমাৰ পলিথিন প্লাষ্টিক থাকে ওকে ব্ল্যাক কালাৰ বা কিবা পলিথিন প্লাষ্টিকবোৰ আমি কিবা আনিবৰ কাৰণে ইউজ কৰো ডেইলি ইউজুৱেল সো এই যেবোৰ পলিথিন প্লাষ্টিক হেইবোৰৰ যেটো থিকনেস হয় হে থিকনেসটো কিমান হয় জানানে 120 মাইক্ৰোমিটাৰ বা এনেকৈ ক'ব পাৰা 120 into 10 to the power minus 6 meter okay micro মানে 10 to the power minus 6 বা এনেকৈ ক'ব পাৰা 120 মাইক্ৰো আছে না হেকানে মাইক্ৰন বুলিও কয় পলিথিনৰ কেছত মাইক্ৰন ইমান মাইক্ৰনৰ পলিথিন 120 মাইক্ৰনৰ পলিথিন মানে কি বুজিবা যে 120 মাইক্ৰোমিটাৰৰ পলিথিন সো হি যেটো থিকনেস পলিথিনটোৰ হেতু বহুত সৰু হ'ব ঠিক আছে এটা সোৱা ইয়াতে যিখন গোল্ড ফয়েল ৰাখিলে হেতু 0.2 মাইক্ৰোমিটাৰ মানে বহুত পাতল গোল্ড ফয়েল ৰাখিছে ইয়াতে ওকে সো এতিয়া কি হ'ব এতিয়া গোল্ড ফয়েলৰ মাজে তেওঁলোকে কি নটিস কৰিলে জানানে এতিয়া
যেতিয়া এই বিমডাল কিহৰ বিম এটো আলফা পাৰ্টিকুলাৰ সো আলফা পাৰ্টিকুলাৰ বিমডাল যেতিয়া এই গোল ফইলখনত হিট কৰিলে তো তেতে কি দেখা পালে যে বহুত কেটা আলফা পাৰ্টিকল মোস্ট অফ দা আলফা পাৰ্টিকল এনেকে পাৰ হৈ গৈছে সিধা গোল ফইলখনৰ মাজেৰে সিধা পাৰ হৈ গৈছে ওকে তাৰ পিছত মোস্ট অফ দা আলফা পাৰ্টিকল সিধা এনেকে গল এনেকে ভাবিব পাৰে যে 90% বা 95% আলফা পাৰ্টিকল যিমানটা ইয়াৰ পৰা আলফা পাৰ্টিকল ওলাইছিলে তাৰে 95% মান আলফা পাৰ্টিকল সিধা গুচি গল কিন্তু কি নটিস কৰিলে obviously সিধা যাব লাগিছিল হয় নাই কিন্তু কি নটিস কৰিলে যে কেইটামান আলফা পাৰ্টিকল ইপিনে গুচি গল ওকে ইপিনে গুচি গল ইয়াতে কেইটামান ইপিনে গল কেইটামান এটা দুটা ইপিনে গৈছে ধৰা এনেকে আৰু কেইটামান ইপিনে গুচি গল কেইটামান কি হৈছে এনেকে গৈছে যাই মিলি কেইটামান ব্যাক আহিছে সিধা আহিছে মানে এনেকে গৈ এনেকে সিধা আহিছে সো ইয়াতে এক্সপেৰিমেন্টত কি দেখা পালে যে কিছুমান আলফা পাৰ্টিকলে স্মল এংগল ডিফ্লেকশন দেখালে মানে এনেকে যাব লাগিছিল বাট কি হল এনেকে ডিফ্লেক্ট হৈ গল সো এই যেটো এংগল এটো 30 মান ধৰা এনে এটো ধৰিলো 30 ডিগ্ৰী মান দেখালে তাৰ পিছত কিছুমান আলফা পাৰ্টিকল এনেকে গল মানে কিমান ডিগ্ৰী এংগল ডিফ্লেক্ট কৰিছে এখিনি এংগল মানে 90 ডিগ্ৰী ডিফ্লেক্ট কৰিছে কিছুমান আলফা পাৰ্টিকল এনেকে গল মানে এখিনি 140 মান ধৰা ইমান এংগল ডিফ্লেক্ট কৰিছে কিছুমান এনেকে গৈ সিধা আহিছে তাৰ মানে 180 ডিগ্ৰী ডিফ্লেকশন দেখাইছে সো এই যে ঘটনাটো ঘটিল এনেকে যে এংগলত ডিফ্লেক্ট হল যাব লাগিছিল সিধা আলফা পাৰ্টিকল স্ট্ৰেট যাব লাগিছিল হয় না কাৰণ পাৰ্টিকল হয় কিন্তু গোল ফইলত যেতে এন্টাৰ কৰিলে তাৰ পিছত এনেকে ডিফ্লেকশন দেখালে এটা ডিফ্লেকশন যে দেখালে আলফা পাৰ্টিকলটো যে এনেকে গল কেনেকে গম পালে তেওঁলোকে গমটো পাব লাগিব না আলফা পাৰ্টিকলটো যে এনেকে গৈছে এনেকুৱা নহয় যে আলফা পাৰ্টিকলটো দেখি আছে যাই থাকা কাৰণ এটো বহুত সৰু মাইক্ৰোস্কোপিক পাৰ্টিকল তুমি মাইক্ৰোস্কোপৰ সহায়তে দেখিব পাৰিবা এনেটো খালি চকুৰে দেখা নপোৱা সো বেসিক্যালি আলফা পাৰ্টিকলটো যে এনেকে যাই আছে তুমি গম নপোৱা ওকে সো ইমেজিন হে কৰিব লাগিব যাই থাকা বুলি তো তুমি দেখা নপোৱা বেসিক্যালি কিন্তু যদি দেখা নপোৱা তেনে স্থলত ইয়াতে যে হিট কৰিছে কেনেকে গম পাবা তাৰ কাৰণে এটা বুদ্ধি লগালে বুদ্ধিটো কি যে এই যেটো সাৰফেস ভিতৰৰ সাৰফেস টেমাটোৰ ভিতৰৰ সাৰফেস এটো গ্লাছৰ চেম্বাৰ বা ভ্যাকুয়াম চেম্বাৰ সো ইয়াৰে যেটো ভিতৰৰ সাৰফেসটোত কি ৰাখিলে জানানে ভিতৰৰ সাৰফেসটোত ইয়াতে জিংক সালফাইড ৰাখিলে ওকে জিংক সালফাইড ইয়াতে লগাই দিলে ভিতৰত জিংক সালফাইড ওকে জিংক সালফাইড তুমি কোটিং বুলি কব পাৰা জেল সালফাইড স্ক্রিন বুলি কব পাৰা যি কোৱা আৰু জিংক সালফাইড কোটিং লগালে বা জিংক সালফাইড স্ক্রিন লগাই দিলে ভিতৰত সো এই যিখন জিংক সালফাইড স্ক্রিন ইয়াৰ কামটো কি হয় জানানে যেতিয়া আলফা পাৰ্টিকলটো কি হয় চাৰ্জ পাৰ্টিকল যেতিয়া জিংক স্ক্রিনত জিংক সালফাইড স্ক্রিনত পৰিব তেতে কি হ'ব সেই জায়গাটোত পোহৰ হৈ যাব কেনেকুৱা পোহৰ টাইনি ফ্ল্যাশ ওকে টাইনি flash produce কৰিব ওকে তো এনেকে কব পাৰা যে when ভালকে লিখি দিবা when alpha particle falls on zinc sulfide screen okay zinc sulfide লিখিবা sulfide screen তেতে কি হ'ব when alpha particle falls on zinc sulfide screen then it produces tiny flash বুলি কবা সো সৰু এনেকে পোহৰ দেখা পাবা মানে এই জায়গাটোত ঠিক আছে সো এটা স্পট সৰু পোহৰ দেখা পাবা যত পৰিছে আলফা পাৰ্টিকলটো সেই জায়গাটো কি হ'ব সৰু পোহৰ হৈ যাব ঠিক আছে সো বেসিক্যালি গিগাৰ মাৰ্জডেনৰ যেটো এক্সপেৰিমেন্ট তাত এখিনি ঘটনা দেখিলে যে কিছুমান আলফা পাৰ্টিকল সিধা গল সো ইয়াতে যেটো অবজাৰভেশন পালা সেই অবজাৰভেশনটোৰ পৰা এখন গ্ৰাফ বনালে গ্ৰাফখন কেনেকে বনালে সোৱা সিম্পল হয় গ্ৰাফখন এনেকে ভাবা এখন হল গ্ৰাফ সো ইয়াতে আমি কি লিখিম ইয়াতে লিখিম থিটা মানে কি স্কেটাৰিং এংগল কিমান এংগলত স্কেটাৰ হৈছে ওকে স্কেটাৰিং এংগল বুলি কৈ দিলা ঠিক আছে কিমান এংগলত স্কেটাৰ হৈছে সো লেটস সে এটো হল তোমাৰ 0 ডিগ্ৰী এংগল এটো হল লেটস সে 20 ডিগ্ৰী এটো হল 40 ডিগ্ৰী এটো হল লেটস সে 60 ডিগ্ৰী এটো হল লেটস সে 80 ডিগ্ৰী এনেকে 90 100 ডিগ্ৰী তাৰ পিছত এটো 120 ডিগ্ৰী এনেকে 140 ডিগ্ৰীও পাবা হয় না তো এনেকে এংগলটো বাঢ়ি যাব তাৰ পিছত ইয়াতে লেটস সে যেটো মানে নাম্বাৰ অফ আলফা পাৰ্টিকলছ ইয়াতে কি লিখিবা এটা নাম্বাৰ অফ আলফা পাৰ্টিকলছ কিমানটা ইউজ কৰিছে মানে সো নাম্বাৰ অফ আলফা পাৰ্টিকলছ লেটস সে ইয়াতে প্ৰথম 10টা ধৰা তাৰ পিছত এটো ধৰা 10টা হৈ গল এটো 1 কে ধৰি দিও ওকে সো এটোৱে 1 কে ধৰি দিও ডাঙৰ নাম্বাৰ লৈ ল ন সো 1 কে হ'ব 1000 তাৰ পিছত এটো লেটস সে 10 কে 10000 হল তাৰ পিছত 100 কে মানে 1 লাখ ধৰা 1 লাখ মান আলফা পাৰ্টিকল গৈছে তাৰ পিছত 10 লাখ মান আলফা পাৰ্টিকল গৈছে লেটস সে তাৰ পিছত 100 লাখ মানে 1 crore আলফা পাৰ্টিকল গৈছে এনেকে ধৰা আৰু তো গ্ৰাফখন কেনেকে পালে জানেনে গ্ৰাফখন এনেকুৱা ধৰণৰ পালে সো হোৱাট ডাজ দ্যাট মিন ইট মিন্স আৰু ইয়াতে এটো লগ লগাই নিদিবা এনেকে যাই থাকিব মানে সো বেসিক্যালি ইট মিন্স এনেকে কব পাৰা যে ইয়াতে 30 ডিগ্ৰীত আলফা পাৰ্টিকল যে গৈছে ইয়াতে
কিমানটা আলফা পাৰ্টিকল গৈছে লেটস সে 1 লাখ মান আলফা পাৰ্টিকল গৈছে তুমি এক্সপেৰিমেন্টটো কৰিছে জানিবা ইয়াৰ পৰা 1 crore আলফা পাৰ্টিকল এনেকে মাৰি পঠাইছা ধৰি ললো আৰু তো ৰাদাৰফোৰ্ডে মানে আইডিয়ালৈকে গ্ৰাফখন বনালে সো লেটস সে 1 crore মান আলফা পাৰ্টিকল এনেকে মাৰিলা তাৰে কি দেখিলা মোষ্ট অফ দা আলফা পাৰ্টিকল 1 crore লেটস সে 5 crore নহয় 8 crore বা 9 crore মান কি হল বা লেটস সে গুটেইখিনিয়ে ধৰা বাট কেইটামান কম মানে 1 লাখ মান কম বুলি ধৰা সো বেসিক্যালি হে আলফা পাৰ্টিকল খিনি এনেকে সিধা গল তাৰ মানে ম্যাক্সিমাম আলফা পাৰ্টিকল সিধা গৈছে তাৰে পিছত 10 ডিগ্ৰী মানত কেইটামান গৈছে 20 ডিগ্ৰী মানত 10 লাখ মান গৈছে ধৰা বা 5 লাখ মান 40 ডিগ্ৰী মানত 40 ডিগ্ৰী মান কিমান হ'ব এটো 30 ডিগ্ৰী হল তো 40 ডিগ্ৰী মান ইমান মান হ'ব ইপিনো কেইটামান গৈছে সো ইপিনে কিমান গৈছে 40 ডিগ্ৰী মান ধৰা যে 5 লাখ এনেকে ধৰ আৰু অনুমান কৰি এটা সো কেইটামান গৈছে আৰু বেসিক্যালি ইমানটো না যায় কমকে যাব আমি এটা অনুমান কৰিছো 60 ডিগ্ৰী 70 ডিগ্ৰী 80 90 100 ডিগ্ৰী এনেকৈ কি হ'ব ইপিনো 90 ডিগ্ৰীত কেইটামান গৈছে ইপিনো কেইটামান গৈছে হয় নহয় সো এতিয়া 100 ডিগ্ৰীত বহুত কম যাব 100 ডিগ্ৰী 90 ডিগ্ৰী 120 ডিগ্ৰী ইপিনে তো বহুত কম যাব না এনেকে সো ইপিনে কেইটা গৈছে লেটস সে ইপিনে 10টা ইপিনে 10টা 5টা হেনেকে ইপিনে 6টা 7টা 5টা হেনেকে গৈছে আৰু এনেকে ধৰা তো বেসিক্যালি বহুত কম আলফা পাৰ্টিকল কি হ'ব এনেকে যায় এনেকে আহিব এনেকে যাব তো লাৰ্জ এংগল স্কেটাৰিং দেখাব ওকে লাৰ্জ এংগল ডিফ্লেকশন দেখাব হেখিনি বস্তু আমাক কলে ওকে এক্সপেৰিমেন্টৰ পৰা সো এক্সপেৰিমেন্টত যিখিনি অবজাৰভেচন পালে হে অবজাৰভেচন খিনি চাব লাগিব আৰু এই যেটো এক্সপেৰিমেন্ট এটোকে কলে আলফা পাৰ্টিকল স্কেটাৰিং এক্সপেৰিমেন্ট ওকে সো এক্সপেৰিমেন্টটো কৰি কি অবজাৰভেচন পালে হে অবজাৰভেচন খিনি চাব লাগিব এটা সো অবজাৰভেচন খিনি কি পালে নাম্বাৰ 1 অবজাৰভেচন কি most of the alpha particle ভালকে লিখিবা alpha particle passes straight okay passes straight সো ৰাদাৰফোৰ্ডক কৰিলে দুইজন এসোসিয়েটে মানে গিগাৰন মাৰ্স দেনে যে বহুত আলফা পাৰ্টিকল স্ট্ৰেট গৈছে হোৱাট ডাজ দ্যাট মিন তো ৰাদাৰফোৰ্ডে কি কলে জানেনে যে স্ট্রেট গৈছে ইট মিন্স যদি এটম আলফা পাৰ্টিকল এটো কি হয় এটো হল গোল্ড ফয়েল তো গোল্ড ফয়েলত অবিয়াসলি এটম থাকিব সো যদি স্ট্রেট গৈছে ইট মিন্স এটম তোৰ মোস্ট অফ দা স্পেস খালি থাকিব ভিতৰত সো ইয়াতে ধৰা এটম এটা আছে ওকে সো এটম তো অলপমান ডাঙৰকে বনাও তো এটম তোৰ ভিতৰত পজিটিভ চাৰ্জ এখিনি জায়গাত থাকিব আৰু ইয়াতে ইলেক্ট্ৰনবোৰ ঘূৰি থাকিব বুলি এনেকে ভাবা সো এই জায়গাখিনি যে আছে এই জায়গাখিনি বহুত বেছি জায়গা বুলি কলে মানে মোস্ট অফ দা স্পেস এটম তোৰ এই জায়গাখিনি কি হ'ব এটম তোৰ এই জায়গাখিনি খালি জায়গা হ'ব হেকাৰণে আলফা পাৰ্টিকল এনেকে ডাইৰেক্টলি যাব পাৰিছে এটম তোৰ মাজেৰে সো হেকাৰণে বহুত বেছি ম্যাক্সিমাম আলফা পাৰ্টিকল এনেকে সিধা গুচি গল কিন্তু যিবোৰ আলফা পাৰ্টিকল এনেকে গৈছে হিটো এটো নিউক্লিয়াছ ফেস কৰিব সো হি এনেকে যাব নোৱাৰে হি এনেকে উভতি আহিব বা বেলেগ সাইডে গুচি যাব তাৰ মানে সো ইট মিন্স ৰাদাৰফোৰ্ডে কি কলে যে মোস্ট অফ দা আলফা পাৰ্টিকল passes straight so most of the alpha particles straight গৈছে it means atom তোৰ ভিতৰৰ এই জায়গাবোৰ কি হয় খালি জায়গা হয় খালি স্পেস তো it means most of the space inside the atom is empty okay হেনেকে কলে so কি বুলি কলে যে it means most of the space বা এনেকৈ কব পাৰে maximum space most of the space of atom is empty okay ভালকে লিখি দিবা সো মানে খালি হৈ থাকিব most of the space তাৰ পিছত কি পালে অবজাৰভেচন টু নাম্বাৰ 2 অবজাৰভেচন যে small number of alpha particles কি হল অলপমান small angle deflection দেখাইছে okay so few এনেকে লিখি দিয়া a few alpha particles okay alpha particles ভালকে লিখিবা a few alpha particles shows small angle deflection okay small angle deflection নহলে scattering বুলি কোৱা পাৰে small angle deflection or কি কোৱা পাৰে scattering okay deflection so কিছুমানে small angle deflection দেখালে কিছুমানে কি কৰিলে বহুত বেছি angle scattering দেখালে ইন এ সেন্স এনেকে কোৱা পাৰা যে তেখেতে এটা আইডিয়া লগালে কি আইডিয়া লগালে যে one of almost বুলি কোৱা পাৰে বা around বা about বুলি কোৱা পাৰে about লিখি দিও about 1 in 8000 এনেকে ভাব যদি 8000 টা আলফা পাৰ্টিকল মাৰি দিয়া তাৰে এটা কি হ'ব তাৰে এটা 8000 এর ভিতৰত এটা হে আলফা পাৰ্টিকল 90 ডিগ্ৰী ডিফ্লেকশন এনেকে যায় আছে এনেকে যাব তাৰ মানে 90 ডিগ্ৰী ডিফ্লেকশন দেখাব ওকে about 1 in 8000 shows 90 ডিগ্ৰী ডিফ্লেকশন এনেকে লিখি দিবা shows 90 ডিগ্ৰী ডিফ্লেকশন ওকে কিন্তু কিছু মানে কি কৰিব যে 180 ডিগ্ৰী ডিফ্লেকশন দেখাব ইন এ সেন্স এনেকে যাব এনেকে ৰিটাৰ্ন আহিব কিয় হে হেবোৰ সাম ওকে সো বেসিক্যালি কিছু মানে এনেকে 90 কিছু মানে
180 কিছুমানে 140 তো বেসিক্যালি লার্জ অ্যাঙ্গেল ডিফ্লেকশন দেখাব সো আমি ডাইরেক্টলি লিখি দিও যে few বা small amount of alpha particles লিখি দিয়া okay some alpha particles লিখি দিব পাৰা okay some alpha particles এনেকে লিখি দিবা shows some alpha particles shows maximum বা এনেকেও ডাইৰেক্ট এইটো লাইন লিখি দিব পাৰা যে large scattering angle বুলি কৈ দিও ওকে বা large angle deflection বুলি কৈ পাৰা বা large scattering angle বুলি কৈ দিও পাৰা ওকে scattering angle so large scattering angle বা large angle deflection দেখাব তাৰ মানে বেছি এংগলত ডিফ্লেক্ট হৈ যাব ওকে সো এনেকে যদি যায় সো এংগলটো বেছি এংগল হ'ব না 120 140 মান হ'ব সো বেসিক্যালি লার্জ এংগল স্ক্যাটারিং দেখাব বা লার্জ এংগল ডিফ্লেকশন দেখাব সো রাদারফোর্ডক খুদিলে লার্জ এংগল স্ক্যাটারিং কিয় দেখালে এনেকে ইমান এংগলত কিয় এনেকুৱা ধৰণে স্ক্যাটারিং কৰিলে বা ডিফ্লেকশন হল যেতে রাদারফোর্ডক খুদিলে সো ৰাদাৰফোৰ্ডে কি ক'লে জানানে ৰাদাৰফোৰ্ডে ক'লে এটা লিখি দিও সো ৰাদাৰফোৰ্ডে ক'লে যে এটমটোৰ জিটু মাস হ'ব আৰু চাৰ্জ হ'ব পজিটিভ চাৰ্জ সেইখিনি গোটেইখিনি ক'ত থাকিব সেন্টাৰত থাকিব ওকে সো ইট মিন্স কি ক'লে লাৰ্জ এংগল স্ক্যাটারিং যে দেখাইছে সো কি ক'লে ৰাদাৰফোৰ্ডে ইট মিন্স ৰাদাৰফোৰ্ডে ক'লে সো ইট মিন্স entire positive charge okay entire positive charge and mass মানে almost whole mass of the atom বুলি কবা okay and almost whole mass of the atom almost whole mass of the atom is concentrated at the center okay center of atom হেনেকে ক'লে ঠিক আছে সো এটমটোৰ সেন্টাৰত গোটেই এটমটোৰ মাসটো আৰু অলমোস্ট গোটেই এটমটোৰ মাসটো ইলেক্ট্ৰনবোৰ বাহিৰত দৌৰি থাকিব ইলেক্ট্ৰনৰ মাস থাকিব সো ইলেক্ট্ৰন মাসটো কন্ট্ৰিবিউট কৰিব নালাগে বুলি ক'লে ইন এ সেন্স নেগলেক্ট কৰিব পাৰে আৰু ওকে কাৰণ সৰু হ'ব ইলেক্ট্ৰনৰ মাসটো বহুত বেছি কম্পেয়াৰ্ড টু নিউক্লিয়াছ তো বেসিক্যালি কি ক'লে যে ইট মিন্স entire positive charge and almost whole mass of the atom is concentrated at the center তো সেন্টাৰত গোটেই এটমটোৰ মাসটো কনসেন্ট্ৰেট হৈ থাকিব নহলে গোটেই যেটো এটমটোৰ পজিটিভ চাৰ্জ সেইখিনি সেন্টাৰটোত কনসেন্ট্ৰেট হৈ থাকিব হেনেকে ক'লে সো এইখিনি অবজাৰভেশন দিলে আৰু অবজাৰভেশনছটোৰ ইম্পৰ্টেন্স কি এটো যেনেকে অবজাৰভেশন এটা মোস্ট অফ দা আলফা পাৰ্টিকল পাস স্ট্ৰেট সো ইয়াৰ মিনিং টু কি ইয়াৰ ইম্পৰ্টেন্স কি ইয়াৰ সিগনিফিকেন্স কি ৰাদাৰফোৰ্ডে ক'লে যে ইট মিন্স মোস্ট অফ দা স্পেস উইদিন দা এটম is empty হেনেকে কৈ দিলে তাৰ পিছত লাৰ্জ এংগল স্ক্যাটাৰিং যে দেখাইছে ইয়াৰ ইম্পৰ্টেন্স টু কি হয় না সো ইয়াৰ সিগনিফিকেন্স টু কি সো হেতু কি ক'লে যে লাৰ্জ এংগল দেখাইছে ইট মিন্স মোস্ট অফ দা মানে এনেকে সিম্পল ক'ব পাৰা যে গোটেই এটমটোৰ যেটো মাস হ'ব সেই মাসটো সেন্টাৰত কনসেন্ট্ৰেট হৈ থাকিব আৰু এটমটোৰ যেটো পজিটিভ চাৰ্জ হ'ব গোটেই পজিটিভ চাৰ্জবোৰ সেন্টাৰত কনসেন্ট্ৰেট হৈ থাকিব হেনেকে ক'লে ওকে সো এইখিনি সিগনিফিকেন্স বুজি পালো এটা সোৱা এই সিগনিফিকেন্স বা এই অবজাৰভেশনটোৰ পৰা এই অবজাৰভেশন কেইটাৰ পৰা ৰাদাৰফোৰ্ডে কি কৰিলে ৰাদাৰফোৰ্ডৰ যেটো এটমিক মডেল হেতু দিলে ওকে ইন এ সেন্স ৰাদাৰফোৰ্ডে ক'লে যে এটমটো কেনেকুৱা ধৰণৰ হ'ব হেতু আমাক ডেসক্ৰাইব কৰিলে ৰাদাৰফোৰ্ডে তাৰ কাৰণে এখিনি মচিব লাগিব ওকে সো ৰাদাৰফোৰ্ডে কি ক'লে এটমটো কেনেকুৱা হ'ব এখিনো ঠিক আছে এখিনটো পাৰিবা এটা নোট কৰি যাবা তোমালোকে ঠিক আছে সো ৰাদাৰফোৰ্ডে কি ক'লে যে এটমটো কেনেকুৱা হ'ব বুলি নাম্বাৰ 1 পইণ্ট an atom is consist of okay Rutherford model dile eta ami ki poribo goise Rutherford's model okay Rutherford de ki model dile ki kotha kole hekhine ami poribo goise okay so Rutherford ki kole an atom is consist of je eta atom an atom is consist falke likhi jaba consist of okay Rutherford kole je an atom is consist of small and massive মানে কি massive মানে হৈছে যে ভাৰী ওকে বহুত বেছি এটমটোৰ গুটেখিনি ভাৰ মাসখিনি কত থাকিব ভৰখিনি গুটেখিনি মাসখিনি কত থাকিব সেন্টাৰত থাকিব ওকে সো বেসিক্যালি কি ক'লে an atom is consist of small and massive central core বা massive center বুলি ক'ব পাৰা সো central core বুলি ক'লে ওকে core মানে একদম মাজৰ জায়গাটো আৰু central core একদম মাজত ওকে So, an atom is consist of small and massive central core which is called nucleus. So, I can likhi central core called nucleus. So, nucleus. So, is it a central core jot atom tor ki thakibo gote mass khini thakibo hetuke ki boli kole
নিউক্লিয়াছ বুলি ক'লে বা সেন্ট্ৰেল কোৰ হেনেকে কৈ দিলে তাৰ পিছত তাৰ মানে এনেকে ভাবা সিম্পল যে এটো হল এটম সো এটমটোৰ গোটেইখিনি মাস ক'ত থাকিব সেন্টাৰত থাকিব হেনেকে ক'লে ওকে আৰু এটো সৰু হ'ব আৰু এটোকে কি বুলি নাম দিলে নিউক্লিয়াছ বুলি নাম দিলে ঠিক আছে এটোকে নিউক্লিয়াছ বুলি নাম দিলে আৰু এটো সাইজটো বহুত সৰু হ'ব গোটেই এটমটোতকে ঠিক আছে তাৰ পিছত কি ক'লে যে এন্টায়াৰ পজিটিভ চাৰ্জ ওকে নাম্বাৰ 2 পইণ্টত এনেকে ভাবা যে গোটেই পজিটিভ চাৰ্জবোৰ এন্টায়াৰ পজিটিভ চাৰ্জ and almost whole mass লিখি দিব পাৰা so almost Rutherford মডেলত মানে এখিনি কথা ক'লে okay so almost whole mass of the atom okay is concentrated at the nucleus okay nucleus so basically positive charge bur gote positive charge bur nucleus to thakibo so it means enake ko para nucleus mane central core so ei jaga tot gote positive charge bur enake thakibo okay henake kole tar pisot ki kole number 3 point tot je jitu size hobo nucleus to eta size thakibo na so etu dhora gote tu hol atom so atom tor jitu radius hobo etu kiba ta kola radius to so etu hol nucleus to radius to horu hobo na so basically nucleus tor size to ki hobo horu hobo so it means ami ko aparo number 3 point tot the size of a nucleus okay so size of nucleus to bahut beshi horu hobo so size of nucleus to nucleus to size to almost kiman hobo janane 10 to the power minus 15 meter hobo okay iman man hobo size of nucleus is very very less than the size of atom so atom or size to ki 10 to the power minus 10 aru ete meter likhi diba ba 1 angstrom boli ko apara so bahut beshi horu hobo nucleus or size to atomot ke kiman gun horu 1 lakhs times horu hobo enake ko apara so it means amar jodi india khon eta atom hoy so nucleus to kiman hobo amar guwahatit ko horu hobo okay ba enake bhaibo para je ekhini jaga aru eta nucleus hobo aru india khon gotei khon atom hobo okay so basically az2 atom tor radius to bahut beshi aru iar jitu radius nucleus tor hetu kom hobo tar mane nucleus or size to bahut beshi kom hobo tar pisot ki kole number next point ki kole je nucleus is surrounded by to teho khudile asolte ki khudile teho kole je nucleus is surrounded by a suitable number of electrons okay so enake ami ko paru teheto khudile asolte je jodi gote atom tot positive charge bur center thake tene hole etu electrically neutral no hobo so tehete ki kole je electron thakibo negative charge thakibo kintu nucleus tor sari pine thakibo okay nucleus is surrounded by a suitable number of electron henake kole nucleus tor sari pine thakibo jate atom to electrically neutral hoy so yate likhi dibo para such that atom is electrically neutral okay electrically neutral buli ko para okay so jate electrically neutral hoy atom to hekarne ki kole je suitable number of jiman hini lage neutral hobo karone himanta electron thakibo heneke kole tehete okay beleg eko number ne dile tar pisot ki kole je electron to revolve koribo around the nucleus in various orbits to enake bhaba simple je number 5.2 je electron revolves around the nucleus to nucleus to saripine electron to ghuribo okay around the nucleus in circular orbits so teheto khudile okol circular orbit te kiyo move korile option to elliptical orbit to asil circular orbit elliptical mane enuko orbit to eneko to move koribo pare hon noy kintu teo explain koribo norile kotha to tehete kole je circular orbit te move koribo so electron revolves around the nucleus in circular orbits just like planets move around the sun in orbits circular orbits khane ko pare okay to ami enake koi diu like planetary motion okay like planetary motion likhi diu so planetary motion নহলে enake likhibo para just like planets move around the sun
নহলে লাইক প্ল্যানেটৰী মোশন এনেকৈ কৈ দিব পাৰে সো প্ল্যানেটবোৰে যেনেকৈ এৰাউণ্ড দ্য সান মুভ কৰে ৰোটেট কৰে ঠিক তেনেকৈ ইলেক্ট্ৰনবোৰেও নিউক্লিয়াছটোৰ চাৰিপিনে মুভ কৰিব ৰোটেট কৰিব হেনেকৈ ক'লে ৰাদাৰফোৰ্ডে 5 নম্বৰ পইণ্টত তাৰপিছত কি ক'লে যে যেটো সেন্ট্ৰিপিটেল ফোৰ্স আসলতে আইডিয়াটো কি হয় যেতিয়া বস্তু এটা ঘূৰে তো ৰাদাৰফোৰ্ডে ক'লে সিম্পল ভাষাত যে এটো হল তোমাৰ নিউক্লিয়াছ তো ইয়াতে অৰবিট আছে আৰু অৰবিট থাকিব সো লেটস সে ইলেক্ট্ৰনটো এনেকৈ ঘূৰি আছে এৰাউণ্ড দ্য নিউক্লিয়াছ তো ঘূৰা মানে কি জানানে যেতিয়াই বস্তু এটা ঘূৰে তেতিয়াই তাৰ লগত জড়িত হৈ থাকিব সেন্ট্ৰিপিটেল ফোৰ্স ওকে কি ফোৰ্স সেন্ট্ৰিপিটেল ফোৰ্স তাৰ মানে সেন্টাৰৰ পিনে সেন্ট্ৰিপিটেল ফোৰ্স তো সেন্টাৰৰ পিনে এটা ফোৰ্স লাগি থাকিব এটা কোৱেশ্চনটো হল এই ফোৰ্সটো আহিল কৰ পৰা ওকে যেনেকৈ ফৰ এক্সাম্পল তুমি ৰছী এডালত পাথৰ এটা বান্ধি এনেকৈ ঘূৰাই আছা সো তেতিয়া কি হ'ব তেতিয়া তোমাৰ হাতখনে সেই পাথৰটোক সেন্টাৰৰ পিনে এনেকৈ টানি থাকে কন্টিনিউয়াছলি সেই ফোৰ্সটোকে আমি কওঁ সেন্ট্ৰিপিটেল ফোৰ্স তো ঘূৰি থাকিলেই সেন্ট্ৰিপিটেল ফোৰ্স থাকিব সো সেন্ট্ৰিপিটেল ফোৰ্সটো কৰ পৰা আহিব সো আমি এই হাতৰ কেছটোত কম যে হাতখনে প্ৰভাইড কৰিছে সেন্ট্ৰিপিটেল ফোৰ্স সো ইট মিন্স তোমাৰ হাতখনে যিমানখিনি ফোৰ্স দিছে দ্যাট ইজ ইকুৱেল টু সেন্ট্ৰিপিটেল ফোৰ্স হ'ব সো ইয়াতেও ইলেক্ট্ৰনটো যে ঘূৰি আছে এনেকৈ সো ইয়াতেও সেন্ট্ৰিপিটেল ফোৰ্স লাগি আছে সেন্টাৰৰ পিনে হয় নহয় সো যেতিয়াই ঘূৰিব সেন্টাৰৰ পিনে সেন্ট্ৰিপিটেল ফোৰ্স লাগিব এটা কোৱেশ্চনটো হৈছে এই সেন্ট্ৰিপিটেল ফোৰ্সটো আহিল কৰ পৰা তো ৰাদাৰফোৰ্ডে কি ক'লে যে এই যেটো নিউক্লিয়াছটো পজিটিভ ইলেক্ট্ৰনটো কি হয় নেগেটিভ সো পজিটিভে নেগেটিভক কি কৰিব এট্ৰাক্ট কৰিব আৰু এই যেটো এট্ৰাক্টিভ ফোৰ্স হেতুকে আমি কওঁ কুলম্ব ফোৰ্স বুলি পজিটিভ চাৰ্জ যে নিজে নেগেটিভ চাৰ্জক টানিছে এট্ৰাক্ট কৰিছে কিমান ফোৰ্সেৰে টানে হেতুকে আমি কি বুলি কওঁ কুলম্ব ফোৰ্স বুলি কওঁ হয় না কুলম্বস ফোৰ্স বুলি লিখি দিলা তো বেসিক্যালি এই যেটো কুলম্ব ফোৰ্স বা এট্ৰাক্টিভ ফোৰ্স বিটুইন নিউক্লিয়াছ এণ্ড ইলেক্ট্ৰন সো এই এট্ৰাক্টিভ ফোৰ্সটোৱে প্ৰভাইড কৰিব সেন্ট্ৰিপিটেল ফোৰ্সটো প্ৰভাইড কৰিব ওকে সো ইট মিন্স এনেকৈ লিখিব পাৰা যে 6 নম্বৰ পইণ্টত কি লিখিবা যে সেন্ট্ৰিপিটেল ফোৰ্স required কিয় required হ'ব revolution কৰিব কাৰণে বা rotation কৰিব কাৰণে required for rotation centripetal force required for rotation is provided by কোনটো ফোর্স কুলম্ব ফোর্স ওকে কুলম্ব ফোর্সে প্রভাইড কৰিব অ্যাট্ৰাক্টিভ ফোর্স বুলি ক'ব পাৰা ওকে সো কুলম্ব ফোর্সে প্রভাইড কৰিব সেন্ট্রিপিটেল ফোর্সটো সো হেনেকে আমাক কৈ দিলে ৰাদাৰফোৰ্ডে সো এটো আছিল ৰাদাৰফোৰ্ডৰ এটমিক মডেল তো ৰাদাৰফোৰ্ডে ক'লে যে এটমটো এনেকুৱা হ'ব এতিয়া নেক্সট পইণ্টত আহিল লিমিটেশনস তাৰ মানে কিছুমান কোৱেশ্চনস এৰাইজ হ'ল ৰাদাৰফোৰ্ডে যে ক'লে যে ইলেক্ট্ৰনটো ঘূৰি থাকিব নিউক্লিয়াছৰ চাৰিওপিনে এনেকৈ ঘূৰি থাকিব আৰু ইলেক্ট্ৰনটো কি হয় চাৰ্জ পাৰ্টিকল সো ৰাদাৰফোৰ্ডে যে ক'লে ইলেক্ট্ৰনটো ঘূৰি থাকিব আমি জানো চাৰ্জ পাৰ্টিকলটো যেতিয়া ঘূৰিব চাৰ্জ পাৰ্টিকলটো ঘূৰিলে কি হয় এনাৰ্জি ৰেডিয়েট হয় তাৰ মানে তাৰ পৰা এনাৰ্জি ওলাব তো ইট মিন্স তাৰ গাত যিমান এনাৰ্জি আছিল যেতিয়া ঘূৰিব তাৰ এনাৰ্জিটো লাহে লাহে লছ হ'ব ষ্টাৰ্ট কৰিব সো ইয়াৰ পৰা এনেকৈ ভাবিব পাৰা যে এই যেটো ইলেক্ট্ৰন এই ইলেক্ট্ৰনটো যেতিয়া ইয়াৰ পৰা এনেকৈ ঘূৰা ষ্টাৰ্ট কৰিব সো তেতিয়া কি হ'ব এই ইলেক্ট্ৰনটোৱে এনাৰ্জি ৰেডিয়েট কৰিব কিছুমান পোহৰ ৰেডিয়েট কৰিব সো সেই পোহৰবোৰ যে ওলালে বা এনাৰ্জি যে ওলালে সো ইট মিন্স এই ইলেক্ট্ৰনটোৰ পৰা ওলাইছে সো ইয়াৰ গাত লেটস সে কিবা এটা এনাৰ্জি আছিল 100 জুল ধৰা আৰু ওকে সো ইয়াৰ জাত গাত যেটো এনাৰ্জি আছিল সেই এনাৰ্জিটোৰ পৰা যেতিয়া ঘূৰা ষ্টাৰ্ট কৰিলে লাহে লাহে অলপ এনাৰ্জি ওলোৱা ষ্টাৰ্ট কৰিলে ইন দা ফৰ্ম অফ লাইট অৰ ৰেডিয়েশন সো এনাৰ্জি লছ কৰিব সো এনাৰ্জি যেতিয়া লছ কৰিব আৰু ইপিনে সেন্ট্ৰিপিটেল ফোৰ্স বা কুলম্ব ফোৰ্সে কি কৰিছে ইলেক্ট্ৰনটো ইয়ালৈকে আহিলে সো ইলেক্ট্ৰনটো টানি থাকিব না কন্টিনিউয়াছলি আৰু ইলেক্ট্ৰনটো এনাৰ্জি লুজ কৰি আছে কাৰণ ইলেক্ট্ৰনটো কি হয় ইলেক্ট্ৰনটো এটা হল চাৰ্জ পাৰ্টিকল যেতিয়া চাৰ্জ পাৰ্টিকল এটা এক্সিলাৰেট কৰে তেতিয়া এক্সিলাৰেট কৰে মানে মুভ কৰিব সাপোজ সো যেতিয়া চাৰ্জ পাৰ্টিকল এটা মুভ কৰিব তেতিয়া কি হ'ব এনাৰ্জি ওলাব তাৰ পৰা ইন দা ফৰ্ম অফ লাইট তাৰ মানে আমি কম যে ৰেডিয়েশন ওলাইছে লাইট ৰেডিয়েশন ওলাইছে চাৰ্জ পাৰ্টিকলটো মুভ কৰোতে সো এইবোৰ লাইট ওলাইছে লাইট মানে এনাৰ্জি বেসিক্যালি সো ইট মিন্স ইলেক্ট্ৰনটো এনাৰ্জি লছ কৰিছে আৰু এই যেটো নিউক্লিয়াছ পজিটিভ নিউক্লিয়াছ কন্টিনিউয়াছলি ইলেক্ট্ৰনটো টানিও আছে সো বিকজ অফ দ্যাট কি হ'ব ইলেক্ট্ৰনটো এনেকে নুঘুৰি হি ইলেক্ট্ৰনটো পাথটো চেঞ্জ কৰিব এনেকে ভিতৰ পিনে যাব চেষ্টা কৰিব কাৰণ নিউক্লিয়াছটো টানি আছে ন সো ইলেক্ট্ৰনটো এনেকে ঘুৰি ভিতৰ পিনে এনেকে যাব যাই মিলি কি হ'ব আফটাৰ সাম টাইম নিউক্লিয়াছটোত কলাপস হৈ যাব ইলেক্ট্ৰনটো ওকে সো ইট মিন্স ইলেক্ট্ৰনটো ঘুৰি থাকিব লাগিছিল এই অৰবিটটোত কিন্তু লাষ্টত কি হ'ল কনসেপ্ট মতে ইলেক্ট্ৰনটো ঘুৰি এনেকে আহি নিউক্লিয়াছত কলাপস কৰিব ওকে সো আসলতে একচুয়ালি এক্সপেৰিমেন্টত ৰিয়েল লাইফত আমি এনেকুৱা দেখা পাও নেকি ইলেক্ট্ৰনটো ঘুৰি থাকে অৰবিটত হিটো কলাপস নকৰে নিউক্লিয়াছত হয় নাই ইলেক্ট্ৰনটো যদি নিউক্লিয়াছত কলাপস কৰে ইট মিন্স আমি কিহেৰে বনিছো এটমেৰে বনিছো সো আমি দেখোন ডেষ্ট্ৰয় হৈ যাম আমাৰ ভিতৰত যিবোৰ এটম আছে নিউক্লিয়াছবোৰ যদি সেন্টাৰত কলাপস কৰি দিয়ে নিউক্লিয়াছত
ইলেক্ট্ৰনছবোৰ তেতিয়া কি হ'ব তেতিয়া আমি মানুহ হৈ থাকিম নেকি তো আমি দেখোন কিবা কিবি বেলেগ হৈ যাম ওকে সো বেসিক্যালি আমি স্টেবল হৈ নাথাকিম সো ইট মিন্স এনেকুৱা হ'ব নোৱাৰে আমি দেখা পাইছো এক্সপেৰিমেন্টত যে ইলেক্ট্ৰনবোৰ অৰবিটত হে ঘূৰি থাকে সো ইলেক্ট্ৰনবোৰ কি দেখিছো এক্সপেৰিমেন্টত ইলেক্ট্ৰনবোৰ ফাৰ্স্ট অৰবিটত ঘূৰিব দুটা ইলেক্ট্ৰন সেকেন্ড অৰবিটত আঠটা ইলেক্ট্ৰন তো বেসিক্যালি অৰবিটত এনেকে ইলেক্ট্ৰনবোৰ ঘূৰি থাকিব আৰু সিহঁতে ঘূৰি ঘূৰি ভিতৰত নিউক্লিয়াছত কলাপস নকৰে সো এটা কলাপস কৰিব বুলি কিয় ক'লে কাৰণ ৰাদাৰফোৰ্ডে কি কৈছে যে ইলেক্ট্ৰনবোৰ নিউক্লিয়াছৰ চাৰিওপিনে এনেকে ঘূৰি থাকিব কিন্তু আমি জানো ইলেক্ট্ৰনটো এটা চাৰ্জ পাৰ্টিকল যেতিয়া ঘূৰিব তেতিয়া ই এনাৰ্জি লছ কৰিব এনাৰ্জি হি ৰেডিয়েট কৰিব সো যেতিয়া এনাৰ্জি লছ কৰিব হি দুৰ্বল হৈ যাব তাক টানি থাকিব টানি ভিতৰত ইয়াতে এনেকে কলাপস কৰি দিব ওকে সো এনেকে তো ষ্টেবল নহব না এটমটো ওকে সো বিকজ অফ দ্যাট আমি ৰাদাৰফোৰ্ডৰ যেটো মডেল দিলে হে ৰাদাৰফোৰ্ডৰ মডেলটোত প্ৰবলেম থাকা বুলি কৈ দিলো ওকে কি প্ৰবলেম আছে নিউক্লিয়াছটো কলাপস কৰি যাব সো ৰাদাৰফোৰ্ডক খুদিলে এক্সপ্লেইন কৰিব ক'লে ৰাদাৰফোৰ্ডক যে এনেকে তো কলাপস কৰি যাব তো কি উপায় দিবা কিন্তু ৰিয়েলিটিত বা এক্সপেৰিমেন্টত আমি তো দেখা পোৱা নাই কলাপস কৰা কিন্তু আপোনাৰ থিওৰি মতে তো কলাপস কৰি দিলে সো এই যেটো প্ৰবলেম ৰাদাৰফোৰ্ডক দিলে কোৱেশ্চন খুদিলে ৰাদাৰফোৰ্ডে এক্সপ্লেইন কৰিব নোৱাৰিলে তো বেসিক্যালি ৰাদাৰফোৰ্ডৰ এই যেটো মডেল এটুকো আমি লাহে লাহে এভয়েড কৰা ষ্টাৰ্ট কৰিম ওকে সো বেসিক্যালি এইটো এটা প্ৰবলেম হল যে এনেকে তো স্পাইৰাল মোশন হৈ নিউক্লিয়াছত কলাপস কৰিব আৰু এটা প্ৰবলেম হল যদি স্পাইৰাল মোশন হয় তেতিয়া কি হ'ব যদি স্পাইৰাল মোশন হয় তেতিয়া হি এনাৰ্জিটো লাহে লাহে লছ কৰিব হয় নহয় সো এনাৰ্জিটো লাহে লাহে লছ কৰিব কন্টিনিউয়াছলি কৰিয়ে থাকিব সো যেতিয়া ইয়াৰ পৰা ইলেক্ট্ৰনটো এনেকে দৌৰা ষ্টাৰ্ট কৰিলে এনাৰ্জি ওলালে মানে লাইট ওলালে সো এই লাইটবোৰ যে পাবা কেনেকুৱা ধৰণৰ লাইট হ'ব সো এইখিনি জায়গা এইখিনি ধৰা আৰু সো বেসিক্যালি যেতিয়া এইখিনি ঘূৰিলে এনাৰ্জি অলপমান লছ কৰিলে ইয়াৰ পৰা যেটো লাইট ওলাল হে লাইটখিনি এইখিনি হল ধৰা ওকে তাৰ পিছত কি হ'ব তাৰ পিছত আকৌ যেতিয়া এনেকে যাব যায় মিলে আৰু এনাৰ্জি লছ কৰিব সো ইট মিন্স লাইটৰ পোহৰটো কমি যাব আৰু এনাৰ্জিটো কি হ'ব এনাৰ্জিটো মানে অলপকে কমি যাব আমি কম যে গ্ৰেজুৱেলি কমিব ওকে এনাৰ্জিটো সাপোজ ইয়াৰ এনাৰ্জি কিবা আছে আৰু 10 জুল সো 10 জুলৰ পৰা লাষ্টত গৈ পাওতে কি হ'ব 0 জুল হ'ব সো 10 ৰ পৰা 9 8 এনেকে লাহে লাহে 0 হ'ব ওকে সো বেসিক্যালি এনেকুৱা ধৰণে অলপমান লাইট ওলালে পোহৰ হল আকৌ পোহৰত এনেকুৱা কন্টিনিউয়াস স্পেক্ট্ৰা পাবা বা কন্টিনিউয়াস এনেকে পাবা কিন্তু আমি এক্সপেৰিমেন্টত কি দেখা পালো এনেকে ডিসক্ৰিট হে ওলাই ওকে ডিসক্ৰিট মানে বেলেগ কে হে লাইটবোৰ ওলাই তো ডিসক্ৰিট স্পেক্ট্ৰাল লাইনছ ওলাই সো এই যেটো ডিসক্ৰিট স্পেক্ট্ৰাল লাইনছ এই লাইনছটো কিয় পালো ৰাদাৰফোৰ্ডৰ এক্সপেৰিমেন্টে এটো এক্সপ্লেইন কৰিব নোৱাৰিলে সো আমি কি বুজি পালো যে ৰাদাৰফোৰ্ডে যিখিনি কথা ক'লে ইলেক্ট্ৰনটো যদি এনেকে ঘূৰে তেতিয়া হলে কি হ'ব স্পাইৰাল মোশন এনেকে যায় নিউক্লিয়াছত কলাপস হ'ব এটো এটা ফাৰ্স্ট প্ৰবলেম সেকেন্ড প্ৰবলেম যদি এনেকে ঘূৰে কন্টিনিউয়াছলি তেতিয়া কি হ'ব কন্টিনিউয়াছলি ঘূৰিলে কন্টিনিউয়াছ লাইট পাবা তুমি ওকে ঘূৰিলেই কি হ'ব লাইট ওলাব হে লাইটবোৰ স্ক্ৰিনত পাইছা যেনিবা সো লাইটবোৰ কন্টিনিউয়াছ হ'ব এনেকুৱা ডিসক্ৰিট লাইট নোপোৱা সো এক্সপেৰিমেন্টত পোৱা গল ডিসক্ৰিট লাইন সো ৰাদাৰফোৰ্ড খুদিলে যে আপোনাৰ মতেটো আমি কন্টিনিউয়াছ হে পাম ডিসক্ৰিট নাপাও এনেকে বেলেগ নাপাও এটো কন্টিনিউয়াস এটো ডিসক্ৰিট তো আমি এনেকে বেলেগ কে নাপাও সো ৰাদাৰফোৰ্ডে এই ঘটনাটো এক্সপ্লেইন কৰিব নোৱাৰিলে সো তাৰ ফলত কি হল ৰাদাৰফোৰ্ডক আমি এভয়েড কৰিব লগা হল ওকে বাট এভয়েড কৰা আগতে এই যেটো লিমিটেশনস ৰাদাৰফোৰ্ডৰ এটমৰ মডেলত লিমিটেশনস কি হেতু লিখিব দিব পাৰে ন সো হিনি লিখিব লাগিব তাৰ কাৰণে হিনি মস্তিটো ঠিক আছে সো ৰাদাৰফোৰ্ডৰ মডেলৰ মানে এটমৰ মডেলত যিখিনি লিমিটেশনস আহিল প্ৰবলেম আহিল সেইখিনি আমি এটা লিখিব লাগিব ওকে সো লিমিটেশনস চাব গৈছো লিমিটেশনস সো নাম্বাৰ 1 লিমিটেশন তো কি বুলি কবা এমাত্ৰ যে শিকিলো সো নাম্বাৰ 1 লিমিটেশনস তো আমি এনেকে লিখিব পাৰো যে according to electromagnetic theory বুলি কৈ দিও ওকে সো according to electromagnetic theory when a charged particle okay when a charged particle accelerates hobo according to electromagnetic theory when a charged particle accelerates tete ki hobo it radiates energy okay energy radiate koribo okay ebor light radiate korise mane energy radiate korise ba photon radiate korise so basically electromagnetic theory ki koy jetia charge particle eta accelerate koribo tete ki hobo e energy radiate koribo tar bisot ki hobo jetia radiate koribo so when electron revolves
or rotates লিখি দিয়া যি লিখা আৰু সো ঘুৰিব মানে সো যেতিয়া ইলেক্ট্ৰন rotate কৰিব তেতিয়া কি হ'ব তেতিয়া হি ইলেক্ট্ৰনটোৱে ৰেডিয়েট কৰিব এনাৰ্জি সো আমি লিখিব পাৰো electron will radiate energy so electron to ki koribo energy radiate koribo okay so jetia electron to radiate koribo energy tete olop pisot tar energy pur komi jabo so energy jete komibo hi nucleus ot collapse hobo so enake likhi dibo para hence after some time electron will collapse okay collapse at nucleus so eto problem face korile Rutherford model to to nucleus ot collapse hoy jabo so je collapse to actually nohoy so actually je nohoy hetu Rutherford explain koribo dile noarile to eto limitation hoy gol fail marile mane okay failure of Rutherford theory boli ko pare limitation or failure code fail marile ei point ot fail marile আৰু এটা কি ফেল মাৰিলে যে যেতিয়া ইলেক্ট্ৰন ৰিভলভ কৰিব ওকে when electron revolves যেতিয়া ইলেক্ট্ৰনটো ৰিভলভ কৰিব তেতিয়া কি হ'ব এনাৰ্জি ৰেডিয়েট কৰিব বিকজ অফ দ্যাট তাৰ মোশনটো কি হ'ব স্পাইৰেল মোশন হ'ব ওকে when electron revolves in spiral motion যেতিয়া হ'ব ওকে spiral motion হ'ব then কি হ'ব then it will lose energy continuously okay it will lose energy or emit buli ko para lose or emit energy okay or radiation buli ko para emit radiation or energy so energy lose koribo ba radiate koribo continuously okay so ki buli ko ba continuously lose koribo ba radiate koribo okay continuously koribo so continuously jodi lose kore tetia ami ki pam tetia ami continuous spectral line pam ba spectrum buli ko pare okay so then we will get continuous spectrum okay so tete ki hobo ami ki pam jetia continuously emit koribo light bur tete ami continuous then we will falke likhiba get continuous spectrum okay spectrum buli likhi diba so ami continuous spectrum pam heneke kole কিন্তু এক্সপেৰিমেন্টত কন্টিনিউয়াস না আমি ডিসক্রিট স্পেক্ট্রাম পাও ডিসক্রিট স্পেক্ট্রাল লাইনস হেতু মে লাস্টত সাম কিয় পাও বাট ডিসক্রিট স্পেক্ট্রাল লাইনস পাও এক্সপেৰিমেন্টত কিন্তু রাদারফোর্ডৰ মডেল মতে কি হ'ব আমি কন্টিনিউয়াস হে পাম সো ইট মিন্স এটো এটা লিমিটেশন হৈ গল ওকে তো এটা লিখি দেব পাৰা বাট ইন এক্সপেৰিমেন্ট we get discrete spectral lines okay continuous na pa discrete he pa okay so basically etu hol tomar Rutherfordৰ limitation buji pala na to Rutherfordৰ atomic model to he kan ami avoid korim because egita bostu explain koribo noarile eta hol spiral motion hobo aru collapse koribo aru eta ki continuous pattern pam but experiment ami discrete he paisu okay so etu explain koribo noarile hetu hol limitation it is one next point to ahil je distance of closest approach so distance of closest approach yar meaning to ki hoy bhalke soa asolte eneke bhaba je amak Rutherford ki kole je etu jodi atom hoy thik ase etu jodi atom hoy Rutherford amak kole etu jodi atom hoy tete ki hobo bhitorot centerot iate thakibo etu hol nucleus tar mane centerot positive charge bur thakibo okay so positive charge bur kot thakibo centerot thakibo aru etuke ki buli kole etuke kole nucleus buli Rutherford simple enaka amak koi dile etia ki dekhile experimentot most of the alpha particles enake jai ase so most of the alpha particles atom tor majere gol aru ipineo enake jabo alpha particle enake goi ase so kisman alpha particle ki hol eta alpha particle enake sidha goise jai mili alpha particle positive charge হয় নয় তো তাতে দুটা প্রোটন থাকে মানে পজিটিভ চার্জ আলফা ইজ পজিটিভ সো এটু নিউক্লিয়াস তো পজিটিভ সো পজিটিভে কি করে রিপেল করে সো ইয়ালকে গল তো আলফা তো ইয়ালকে আহিল তার পিছত কি দেখিলে পজিটিভ চার্জ সো এবরে ইয়াক যাবনি দিয়ে না আৰু তো রিপেল কৰিব তো ইট মিন্স ইয়াক এনেকে উভতাই পঠাব ওকে সো আলফা পার্টিকল তো এনেকে গৈছিল আকো এনেকে উভতি আহিল মানে হি 180 ডিগ্রি এনেকে রিফ্লেক্ট কৰিলে সো নেক্সট টু আলফা পার্টিকল লেটস সি এটা ইপিনে গৈছে হি কি হ'ব
সো ইয়াতে পজিটিভ দেখিছে সো ইপিনে বেকা হ'ব ওকে এনেকে গল যেনিবা আৰু এটা আলফা পাৰ্টিকল লেটছে এনেকে গৈছে তাৰপিছত ইয়াতে দেখিছে ই অলপমান বেকা হ'ব হয় ন অলপমান দূৰেৰে গৈছে আৰু এটা আলফা পাৰ্টিকল লেটছে ইপিনে গৈছে ওকে সো তেনেস্থলত ই বেছি বেকা নহয় অলপমান হৈছে যেনিবা ঠিক আছে সো এতিয়া আলফা পাৰ্টিকলবোৰ যে এনেকে গৈ মিলি বেকা হ'ল ওকে কিন্তু এই যেটো মাজৰ আলফা পাৰ্টিকল যেটো মাজেৰে গৈছে ওকে যেটো মাজেৰে গৈছে আলফা পাৰ্টিকলটো সেই আলফা পাৰ্টিকলটোৰ কি হ'ল চোৱা এই যেটো আলফা পাৰ্টিকল এনেকে গল যাই মিলি ইয়াৰ পৰা আৰু যাব নোৱাৰিলে কাৰণ এইবোৰ পজিটিভ তো ৰিপেল কৰিব আলফা পাৰ্টিকলটোক তো একেনেকে উভতাই পঠাব সো এই যেটো ডিসটেন্স যৰ পৰা হি মানে খেদা খালে বা ৰিপালশন হ'ল এই ডিসটেন্সটোকে কি বুলি কয় r নট বুলি কয় আৰু এইটোৱে হ'ব তোমাৰ যে ডিসটেন্স অফ ক্লোজেষ্ট এপ্ৰোচ ওকে ক্লোজেষ্ট এপ্ৰোচ সো ডিসটেন্স অফ ক্লোজেষ্ট এপ্ৰোচ মানে কি যে এটো হল মিনিমাম ডিসটেন্স জলৈকে আলফা পাৰ্টিকলটো যাব পাৰিব ওকে তাৰ পিছত কি হ'ব ৰিপালশনটো বহুত বেছি হ'ব কি আৰু যাব নোৱাৰে বিকজ অফ দিথি এনেকে উভতি আহিব আৰু এটো ডিসটেন্সকে কবা ডিসটেন্স অফ ক্লোজেষ্ট এপ্ৰোচ মানে কিমান ক্লোজ যাব পাৰিছে ঠিক আছে সো এই যেটো ডিসটেন্স অফ ক্লোজেষ্ট এপ্ৰোচ এটো কিমান হ'ব এটোৰ কাৰণ ডেৰিভেশন এটা আছে সিম্পল ডেৰিভেশন হেতু আমি কৰি লকে লাগে সো তাৰ কাৰণে কি কৰিব লাগিব জানা নাই এই যেটো আলফা পাৰ্টিকলটো যে এনেকে দৌৰি আছে কিবা এটা ভেলোচিটি থাকিব মানে আলফা পাৰ্টিকলটোৰ কিবা এটা কাইনেটিক এনাৰ্জি থাকিব সো একচুয়ালি যেটো এক্সপেৰিমেন্ট কৰিছিলে সেই এক্সপেৰিমেন্টত আলফা পাৰ্টিকলটোৰ যেটো কাইনেটিক এনাৰ্জি হেতু কিমান কনসিডাৰ কৰিছিলে 5.5 ইনটু বা এনেকে লিখি দিও 5.5 মেগা ইলেক্ট্ৰন ভোল্ট ওকে পিছত আমি মেগা মানে কি ইলেক্ট্ৰন ভোল্ট মানে কি হেতু চাম সো বেসিক্যালি কাইনেটিক এনাৰ্জিটো ইমানখিনি ৰাখিছিলে আৰু আমি জানো কাইনেটিক এনাৰ্জি ফৰ্মুলা কি হয় ইয়াতে যেটো কাইনেটিক এনাৰ্জি ৰে মাৰিলে আলফা পাৰ্টিকল কাইনেটিক এনাৰ্জি ফৰ্মুলা কি হয় হাফ mv² এটো হল তোমাৰ কাইনেটিক এনাৰ্জিৰ ফৰ্মুলা দ্যাট ইজ হাফ mv²। এতিয়া চোৱা আলফা পাৰ্টিকলটো যে ইয়ালৈকে আহিল আলফা পাৰ্টিকলৰ চাৰ্জ এটা আছে হেতুক আমি q1 বুলি কৈ দিলো আৰু এই যেটো নিউক্লিয়াস ইয়াৰো চাৰ্জ এটা আছে এটো q2 বুলি কলো আৰু দুইটা প্লাস চাৰ্জ হয় নহয় আৰু দুইটাৰ মাজত সেপাৰেশন ইমানখিনি আমি জানো যেতিয়া দুটা চাৰ্জ থাকে এটা q1 লেটছে এটা q2 দুইটাৰ মাজত সেপাৰেশন আছে সো দুইটাৰে কি থাকিব পটেনশিয়াল এনাৰ্জি থাকিব কিমান হয় পটেনশিয়াল এনাৰ্জিটো ফৰ্মুলাটো k q1 q2 ডিভাইডেড বাই r লিখিবা এটো হল পটেনশিয়াল এনাৰ্জি ফৰ্মুলা দুটা চাৰ্জ থাকিলে সো এটা আলফা পাৰ্টিকলটো ইয়াতে আহি পালে আৰু ইয়াতে এটো হল নিউক্লিয়াস যেটো এটা পজিটিভ চাৰ্জ সো it means দুইটাৰে মাজত এটা পটেনশিয়াল এনাৰ্জি পাম কাৰণ দুইটা চাৰ্জ হয় নাই আলফা পাৰ্টিকলটো এটা চাৰ্জ নিউক্লিয়াসটো এটা চাৰ্জ তো দুইটাৰ মাজত সেপাৰেশন কিমান আছে r নট সো বেসিক্যালি দুইটাৰে আমি কি পাম পটেনশিয়াল এনাৰ্জি পাম কিমান হ'ব সো দুইটাৰে পটেনশিয়াল এনাৰ্জিটো আমি লিখিব পাৰিম যে k q1 মানে কি আলফা পাৰ্টিকলটো চাৰ্জটো সো আলফা পাৰ্টিকলত কি থাকে দুটা প্ৰটন থাকে সো আলফা পাৰ্টিকলৰ চাৰ্জ কিমান হ'ব আলফা পাৰ্টিকলত কি থাকিব দুটা প্ৰটন দুটা নিউট্ৰন হয়নে সো দুটা নিউট্ৰনটো চাৰ্জ নাই সো এটা প্ৰটনৰ চাৰ্জ হল ইলেক্ট্ৰন এটাৰ যিমান চাৰ্জ সিমানে হয় ই বুলি কলো দুটা প্ৰটনৰ চাৰ্জ 2e বুলি কবা সো বেসিক্যালি আলফা পাৰ্টিকলৰ চাৰ্জ কিমান হ'ব 2e সো q1 মানে আলফা পাৰ্টিকলৰ চাৰ্জ হেতুক আমি 2e বুলি কলো তাৰ পিছত q2 মানে কি হ'ব এই যেটো নিউক্লিয়াস এই নিউক্লিয়াসটোৰ চাৰ্জ আসলতে কি হয় নিউক্লিয়াসটোত কি থাকে প্ৰটন থাকে হয় নহয় সো এটা প্ৰটনত চাৰ্জ e এটা নিউক্লিয়াসটোৰ ভিতৰত কেইটা প্ৰটন আছে জানা নেকি না জানা সো আমি কলো যে z প্ৰটন আছে সো z মানে কি বুজায় নাম্বাৰ অফ প্ৰটন সো ইয়াতে কেইটা প্ৰটন আছে সাপোজ 5টা আছে ধৰা তো ইন দ্যাট কেস এটা প্ৰটনৰ চাৰ্জটো e হ'ব তো 5টা প্ৰটন থাকিলে 5e হ'ব তো ইট মিন্স নিউক্লিয়াসটোৰ চাৰ্জটো হ'ব 5e যদি ইয়াতে কেইটা প্ৰটন আছে না জানা কৈ দিলা যে zটা প্ৰটন আছে এটো কি হয় গোল্ড ফয়েল এক্সপেৰিমেন্ট তো গোল্ড ফয়েলৰ মানে গোল্ডৰ যেটো z গোল্ডৰ এটমিক নাম্বাৰ কিমান হয় পিৰিয়ডিক টেবুলত চাবা 79 হয় ওকে গোল্ডৰ এটমিক নাম্বাৰ কিমান হয় 79 z ৰ ভ্যালু সো ইট মিন্স এই যেটো নিউক্লিয়াস এটো গোল্ডৰ নিউক্লিয়াস সাপোজ সো ইন দ্যাট কেস ইয়াৰে যেটো চাৰ্জ হ'ব এই নিউক্লিয়াসটোৰ চাৰ্জটো কিমান হ'ব 79 ইনটু এটা প্ৰটনৰ চাৰ্জ e তো বেসিক্যালি এটাৰ কাৰণে আমি z লিখি থলো যে নাম্বাৰ অফ প্ৰটন কেইটা আছে z টা আছে আৰু এটা প্ৰটন চাৰ্জ e সো ইট মিন্স নিউক্লিয়াৰটোৰ টোটাল চাৰ্জ কিমান হ'ব ze সো ইয়াতে আমি কি লিখিম নিউক্লিয়াসটোৰ চাৰ্জ q2 দ্যাট ইজ ze লিখি দিলো ওকে ডিভাইডেড বাই কি লিখিবা r লিখিবা এনেকে ঠিক আছে সো আমি কি পালো ইয়াৰ পৰা আমি এনেকৈ লিখিব পাৰো না 2ze² ডিভাইডেড বাই r লিখিব পাৰো সো এটো পালো পটেনশিয়াল এনাৰ্জি ঠিক আছে সো এই যেটো কাইনেটিক এনাৰ্জি এণ্ড পটেনশিয়াল এনাৰ্জি দুইটা কি হ'ব ইকুৱেল হ'ব কিয় ইকুৱেল হ'ব ভালকে মন কৰিবা ইলেক্ট্ৰন এটো কি হয় আলফা পাৰ্টিকল সো আলফা পাৰ্টিকলটো এনেকে গৈছে
যাই মেলি উভতি আহিছে সো উভতি আহা মানে কি উভতি আহা মানে কবা যে ইয়াতে হি ৰেষ্ট হৈ গল ওকে সো এনেকুৱা নহয় যে তুমি মানুহটো এনেকে দৌৰি আছা তুমি মানুহটো দৌৰি আছা সো দৌৰি বেনে যদি তুমি নৰখা সেম ৰাস্তাৰে ৰিটাৰ্ন আহিব পাৰিবা নেকি এনেকে কৈছে এনেকে বহুত জোৰত দৌৰি আছা দৌৰি মেলি সেম এনেকে বেক আহিব পাৰিবা নেকি এত নৰহাকে নোৱাৰা সো যদি ৰাস্তাটো এনেকুৱা হয় যে ৰাস্তাটো তুমি মানুহটো এনেকে দৌৰি আছা তো ৰাস্তাটো এনেকুৱা তো ইট মিন্স তুমি নৰহাকে এনেকে আহিব পাৰিবা হয় নহয় তো বেসিক্যালি এনেকুৱা যদি হয় তেতিয়া নৰহাকে ইয়াতে আৰামসে ঘূৰি আহিব পাৰিবা কিন্তু ইয়াতে কি হ'ব যদি বহুত স্পিডত যোৱা যাই মেলি সেম ৰাস্তাৰে যদি বেক আহিব লাগে তেতিয়া কি হ'ব লাগিব ইয়াতে এই পইণ্টত তুমি ৰখিবই লাগিব ওকে ষ্টপ হ'বই লাগিব ষ্টপ হোৱা মানে কি এই পইণ্টত ভেলোচিটি কি হ'ব 0 হ'ব তো ইয়াতে মানে ষ্টপ হ'বা তুমি তো ইয়াতে যে ষ্টপ হোৱা মানে কি এই পইণ্টত ভেলোচিটি 0 হ'ব আৰু ষ্টপ নোহোৱাকে তুমি এনেকে যাই সেম ভেলোচিটিত উভতি আহিব নোৱাৰা সো ষ্টপ হোৱা মানে কি ভেলোচিটি 0 তো ইট মিন্স কাইনেটিক এনাৰ্জি কিবা এটাৰে যাইছিলা যেতিয়া এই জায়গাটোত ভেলোচিটি 0 হ'ল তাৰ পিছত উভতি আহিবা সো বেসিক্যালি ভেলোচিটি 0 মানে কাইনেটিক এনাৰ্জিটো এই জায়গাটোত কি হ'ব 0 হ'ব ওকে সো তাৰ আগতে টাৰ্গেট কিবা এটা কাইনেটিক এনাৰ্জি আছিল 5.5 মেগা ইলেক্ট্ৰন ভোল্ট কিন্তু অলপ পিছত যেতিয়া ইয়াৰ পৰা উভতি আহিলে এই জায়গাটোত হি ষ্টপ হোৱা মানে ভেলোচিটি 0 মানে কাইনেটিক এনাৰ্জি 0 কাৰণ এটো ফৰ্মুলাটো সো কাইনেটিক এনাৰ্জি যদি 0 হৈ যায় সেই এনাৰ্জিখিনি যাব ক'ত এনাৰ্জিটো 0 হলে ক'বাত যাব লাগিব না ট্ৰান্সফাৰ হ'ব লাগিব ক'ত ট্ৰান্সফাৰ হ'ব পটেনশিয়াল এনাৰ্জিত মানে এই যেটো আলফা পাৰ্টিকল এণ্ড এটো নিউক্লিয়াছ দুইটাৰে যেটো পটেনশিয়াল এনাৰ্জি হেটো ট্ৰান্সফাৰ হৈ যাব কাইনেটিক এনাৰ্জিখিনি সো ইট মিন্স আমি ক'ব পাৰো যে একৰ্ডিং টু কনজাৰভেশ্যন ল kinetic energy will get transferred to potential energy এনেকে লিখি দিবা ভালকে সো এটা kinetic energy ফর্মুলা কি half mv square potential energy k 2ze square divided by r ওকে এনেকে লিখি ৰাখিলা সো এটা সো ইয়াতে আমি কি কৰিলো এটো যে জাস্ট কাইনেটিক এনাৰ্জি এন্ড পটেনশিয়াল এনাৰ্জি এটো জাস্ট আমি এনেকে ইকুৱেল কৰি দিলো সো ইয়াৰ পৰা আমি কি পালো হাফ mv স্কয়াৰ ইজ ইকুৱেল টু এখিনি পালো ইয়ালৈকে ঠিকে আছে ইয়াৰ পৰা আমাক লাগে কি r নটৰ ভ্যালু একচুয়ালি কি হয় দুইটাৰ মাজৰ যেটো ডিসটেন্স ইয়াতে আমি কি লিখিব লাগে দুইটাৰ মাজৰ ডিসটেন্স তো ইয়াতে পটেনশিয়াল এনাৰ্জিৰ কাৰণে দুইটাৰ মাজৰ ডিসটেন্সটো r নট ধৰিছো সো ইয়াতে আমি r নট লিখিব লাগিব আৰু ইয়াতেও r নট লিখিব লাগিব তো বেসিক্যালি ইয়াতেও r নট লিখিব লাগিব ঠিক আছে সো আমাক লাগে কি r নটৰ ভ্যালুটো তাৰ কাৰণে কি কৰিবা সো r নটৰ ভ্যালুৰ কাৰণে আমি এটা কাম কৰো k 2ze স্কয়াৰ ডিভাইডেড বাই এই যেটো mv স্কয়াৰ আছে এটুক তলত লৈ আহিলো ওকে সো বেসিক্যালি ইমানখিনি ডিভাইড বাই কাইনেটিক এনাৰ্জি পালো আৰু এটুক মডিফাই কৰি কি লিখিব পাৰে 2 টু ওপৰত যাব তো ইট মিন্স 4 হ'ব k হ'ব তাৰ পিছত z হ'ব e স্কয়াৰ হ'ব ডিভাইডেড বাই mv স্কয়াৰ এনেকে পালা ওকে সো r নটৰ ভ্যালুটো কিমান পালা এখিনি পালা তো বেসিক্যালি r নটৰ কাৰণে এটা এনেকে ফৰ্মুলা পালা সো যেটো r নট যাক আমি কি বুলি কওঁ ডিসটেন্স অফ ক্লোজেষ্ট এপ্ৰোচ ওকে সো এই r নটৰ এটা ফিক্স ভ্যালু থাকিব এই কেছটোত এই এক্সপেৰিমেন্টত কিয় কাৰণ ইয়াতে যেটো কাইনেটিক এনাৰ্জি ইউজ কৰিছিলে ৰাদাৰফোৰ্ডৰ এক্সপেৰিমেন্টত হেতু কিমান আছিল 5.5 মেগা ইলেক্ট্ৰন ভোল্ট সো যেটো কাইনেটিক এনাৰ্জি ভ্যালুটো বহাই দিও তেতিয়া হলে আমি r নটৰ ভ্যালুটো পাই যাম তো কেনেকে চাই লো একেলগে সো বেসিক্যালি ইয়াতে কৰি দিও এটো ইকুৱেচনৰ পৰা কৰিব পাৰা সো ইয়াতে আমাক লাগে কি r নটৰ ভ্যালু দ্যাট ইজ ইকুৱেল টু k তাৰ পিছত এটো k ন k মানে কিমান হ'ব ন k মানে আমি ডাইৰেক্ট লিখি দিও which is equal to 9 into 10 to the power 9 ওকে k এর ভ্যালু লিখিবা তাৰ পিছত 2 আছে z মানে 79 হ'ব কাৰণ গোল্ড হয় গোল্ডৰ কাৰণে z এৰ ভ্যালু 79 নাম্বার অফ protons তাৰ পিছত e মানে কি হ'ব e মানে চাৰ্জ অফ ইলেক্ট্ৰন 1.6 into 10 to the power -19 কুলম আৰু এতে স্কয়াৰ কৰি দিবা ওকে চাৰ্জ অফ ইলেক্ট্ৰন লিখিবা 1.6 into 10 to the power -19 কুলম তাৰ পিছত স্কয়াৰ ডিভাইডেড বাই হাফ mv স্কয়াৰ মানে কি কাইনেটিক এনাৰ্জি সো কাইনেটিক এনাৰ্জি ইউজ কৰিছিলে 5.5 মেগা ইলেক্ট্ৰন ভোল্ট সো 5.5 মেগা ইলেক্ট্ৰন ভোল্ট মেগা শব্দটোৰ মিনিং কি হয় মেগা শব্দটোৰ মিনিং হল 10 to the power 6 ইলেক্ট্ৰন ভোল্ট মানে 1.6 into 10 to the power -19 জুল লিখিবা ওকে সো এইখিনিক আমি ডাইৰেক্টলি লিখিব পাৰো 5.5 into 1.6 ওকে তাৰ পিছত 5.5 into 1.6 into 10 to the power -13 হ'ব আৰু জুল তো এটো কি হয় কাইনেটিক এনাৰ্জি সো বেসিক্যালি এক্সপেৰিমেন্টত কাইনেটিক এনাৰ্জি কিমান ইউজ কৰিছিলে ইমানখিনি ওকে -13 এনেকে লিখি দিবা সো এইখিনি যেতে ক্যালকুলেট কৰিবা তেতে কিবা এটা আনসাৰ আহিব এন্ড দ্যাট আনসাৰ ইজ 41.3 ওকে 41.3 into 10 to the power -15 মিটাৰ ইমান মান আহিব আৰু এটুক আমি এনেকৈ লিখিব পাৰো 41.3 ফেমটোমিটাৰ 10 to the power -15 মানে কি ফেমটোমিটাৰ ওকে নিউক্লিয়াছৰ ৰেডিয়াস বুলিও কয় তো বেসিক্যালি এইখিনি পালা মানে r নট মানে কি হ'ব ডিসটেন্স অফ ক্লোজেষ্ট এপ্ৰোচ হেতুৰ ভ্যালুটো এইখিনি ওকে সো এটো ডিৰাইভ কৰি দিব পাৰে সো এটা নেক্সট যেটো পইণ্ট আছে সেই নেক্সট পইণ্টটো হৈছে যে
ইম্পেক্ট প্যাৰামিটাৰ ওকে একেবাৰে ইজি হয় ইম্পেক্ট প্যাৰামিটাৰ হেতুৰ কাৰণে অলপমান মচি দিব লাগিব সো এখিনি মচি দিও এতিয়া তো তোমালোকে নোট কৰি যাব বস্তুখিনি ঠিক আছে সো এতিয়া ডিসটেন্স অফ ক্লোজেষ্ট এপ্ৰোচ হৈ গল এটা আমি চাব লাগে ইম্পেক্ট প্যাৰামিটাৰ ওকে সো ইম্পেক্ট প্যাৰামিটাৰ মানে কি জানানে এনেকে ভাবা সিম্পল এটো হৈছে যে তোমাৰ এটমটো ওকে সো এটো এটম তাৰ পিছত ইয়াতে এটো নিউক্লিয়াছ থাকিব ওকে সো এডাল লাইটৰে যদি এনেকে যায় তেতিয়া হি এনেকে উভতি আহিব ইয়াৰ পৰা হেতু বেলেগ কথা সো এই ডিসটেন্সটো কি বুলি কলা দিস ইজ আৰ নট ডিসটেন্স অফ ক্লোজেষ্ট এপ্ৰোচ সো এবাৰ লেটস সে আলফা পাৰ্টিকলটো এনেকে গৈছে ওকে আলফা পাৰ্টিকল এটা এনেকে গৈছে সো এটো পজিটিভ চাৰ্জ তো বিকজ অফ দ্যাট পজিটিভে আলফা পাৰ্টিকলটো পজিটিভ তো ৰিপেল কৰিব না সো এই আলফা পাৰ্টিকলটো এনেকে গল জেনিবা ওকে তাৰ পিছত আৰু এটা আলফা পাৰ্টিকল এনেকে গৈছে কিন্তু এই যেটো আলফা পাৰ্টিকল এনেকে গৈছে ই সিধা গুছি গল ই বেকাতেৰা নহল ওকে সো ইট মিন্স এই যেটো নিউক্লিয়াছ এই নিউক্লিয়াছটোৱে এই আলফা পাৰ্টিকলটো যেতি এলকে আহিলে তো ইয়াক টানিব পাৰা নাই মানে ইনফ্লুয়েন্স কৰিব পাৰা নাই ওকে সো ইট মিন্স এই আলফা পাৰ্টিকলটো নিউক্লিয়াছটোৰ যেটো ইনফ্লুয়েন্স হেতুৰ বাহিৰত আছে সো এনেকৈ ক'ব পাৰা নিউক্লিয়াছটোৰ ইনফ্লুয়েন্সটো লেটছে ইয়ালৈকে আছে ওকে সো এই যেটো নিউক্লিয়াছটোৰ ইনফ্লুয়েন্স ইয়ালৈকে আছে সো এটোকে আমি কলো যে নিউক্লিয়াছটোৰ কাৰণে স্ফিয়াৰ অফ ইনফ্লুয়েন্স ওকে সো তাৰ ভিতৰত আহিলে হি মানে ইনফ্লুয়েন্স কৰিব এট্ৰাক্ট কৰিব বা ৰিপেল কৰিব বাট কি হ'ব যদি তাৰ বাহিৰত যায় তেতিয়া হলে কি হ'ব হি একো কৰিব নোৱাৰে সো ইট মিন্স এ আলফা পাৰ্টিকল লেটছে স্ফিয়াৰ অফ ইনফ্লুয়েন্সৰ বাহিৰেৰে গৈছে জাস্ট হেনেকে ওপৰেৰে গৈছে সো ইন দ্যাট কেস কি হ'ব ই বেকা নহয় এনেকে সিধা যাব সো এই যে বেকা নহল তো মিনিমাম ডিসটেন্স যত বেকা হৈছে এখিনিলে আহিলে এনেকে হিটো বেকা হ'ব হেতু বেলেগ কথা সো এই যেটো মিনিমাম ডিসটেন্স ওকে জলৈকে বেকা নহয় হে ডিসটেন্সটো কি বুলি কবা ইম্পেক্ট প্যাৰামিটাৰ তাৰ মানে ইম্পেক্ট কোড হ'ব এই ডিসটেন্সটোৰ তলত যদি আহা তাৰ মানে স্ফিয়াৰ অফ ইনফ্লুয়েন্সৰ ভিতৰত যাব আলফা পাৰ্টিকলটো তেতিয়া হি ইম্পেক্ট হ'ব সো ইট মিন্স ইম্পেক্ট যে হ'ব হেতুকে হে কাৰণে কলো এটো ইম্পেক্ট প্যাৰামিটাৰ ওকে ইম্পেক্ট প্যাৰামিটাৰ সো এটো হল তোমাৰ ইম্পেক্ট প্যাৰামিটাৰ সো বেসিক্যালি ইম্পেক্ট প্যাৰামিটাৰ মানে স্ফিয়াৰ অফ ইনফ্লুয়েন্সৰ ভিতৰত যেতিয়া আহিব তেতিয়া হি মানে ডিফ্লেকশন দেখাব ওকে যদি বাহিৰত যায় তেতিয়া হলে হি ডিফ্লেকশন দেখায় এই যেটো মিনিমাম ডিসটেন্স জৰ পৰা হি ডিফ্লেকশন দেখাব হে ডিসটেন্সটোকে আমি কম যে ইম্পেক্ট প্যাৰামিটাৰ ওকে বাইনকৈ ক পৰা মিনিমাম ডিসটেন্স জৰ পৰা হি ডিফ্লেকশন দেখুৱা আৰু বন্ধ কৰিব তাৰে ওপৰত গলে সো হেখিনি হল তোমাৰ ইম্পেক্ট প্যাৰামিটাৰ এটো বুজি পালা আৰু এই ইম্পেক্ট প্যাৰামিটাৰটো কিমান হ'ব উলিয়াব কাৰণে এটা ফৰ্মুলা আছে আৰু সেই ফৰ্মুলাটো তোমালোকক ডেৰাইভেশনটো নালাগে সো এটো ইম্পেক্ট প্যাৰামিটাৰ ন এটো কি বুলি কয় বি বুলিও কয় সো এই ইম্পেক্ট প্যাৰামিটাৰটো কিমান হ'ব উলিয়াব কাৰণে যেটো ফৰ্মুলা হে ফৰ্মুলাটো হৈছে যে কে জেড ই স্কয়াৰ তাৰ পিছত cot θ/2 ডিভাইডেড বাই কাইনেটিক এনাৰ্জি ওকে সো বেসিক্যালি ফৰ্মুলাটো কি হয় কে জেড ই স্কয়াৰ cot θ/2 divided by kinetic energy so eto formula mane derivation na lage tomalok simple enake rakhile hol okay so ekhini buji palo so eta ki dekha palo je is to Rutherford model tate limitations asile so limitations keta ki ke যে হি স্পাইরাল মোশন ঘুৰিব নিউক্লিয়াছত কোলাপস হৈ যাব আৰু ডিসক্রিট স্পেক্ট্রাল লাইন্স দেখাব নোৱাৰে সো বিকজ অফ দ্যাট আমি কি কৰিলো ৰাদাৰফোৰ্ডৰ মডেলটো এভয়েড কৰা স্টাৰ্ট কৰিলো তাৰ পিছত কোন আহিল বৰ আহিল ওকে সো বৰে থিওৰি দিলে ওকে সো বৰে যেটো থিওৰি দিলে হি এক্সপেৰিমেন্ট নকৰাকে তেহেতে মানে বৰে এক্সপেৰিমেন্ট নকৰাকে থিওৰিটো দিলে ওকে সো এক্সপেৰিমেন্ট নকৰাকে যি থিওৰি দিলে হেখিনি বস্তু চাব লাগিব তাৰ কাৰণে হেখিনি মচি দিও সো বৰৰ থিওৰিটো আসলতে এনেকে ক'ব পাৰা বৰে কিছুমান কথা ক'লে যে এটমটো এনেকুৱা ধৰণৰ হ'ব কেনেকুৱা ডেসক্ৰাইব কৰিলে বৰে কিন্তু প্ৰুফ নকৰাকে কৰিলে প্ৰুফ কৰা নাই একো এক্সপেৰিমেন্ট কৰা নাই খালি জাস্ট আমাক ক'লে যে এটমটো এনেকুৱা ধৰণৰ হ'ব সো এই যেটো প্ৰুফ নকৰাকে আমাক ক'লে কথাখিনি বৰে এজিউম কৰিলে ট্ৰু হ'ব বুলি সেই কাৰণে বৰৰ এই কথাখিনিক আমি কি বুলি কম পস্তুলেটস বুলি কম ওকে কাৰণ উইদাউট প্ৰুফ কৈছে এক্সপেৰিমেন্ট নকৰাকে কিন্তু পিছত মিলি গল এক্সপেৰিমেন্ট কৰোতে হেতু বেলেগ কথা বাৰু বাট এনেকে ভাবা যে বৰ্স মডেল ওকে সো বৰ্স মডেল তো বৰৰ মডেলটো বৰ্স মডেল অফ এটম লিখি দিও সো এই যেটো এটমৰ মডেল বৰৰ তো এটমৰ মডেলটো দিয়াৰ আগতে বৰে কি কৰিলে এটা কোয়ান্টাইজেশন কন্ডিশন দিলে ওকে সো বৰে কি কৰিলে নাম্বাৰ 1 পইণ্ট বৰে কি কৰিলে কোয়ান্টাইজেশন কন্ডিশন দিলে বৰ্স কোয়ান্টাইজেশন কন্ডিশন বুলি কয় তো বেসিক্যালি বৰে কোয়ান্টাইজেশন কন্ডিশন দিলে এটা কোয়ান্টাইজড বা কোয়ান্টাইজেশন এই শব্দটোৰ মিনিং কি হয় জানানে যে গুড ইন এ সেন্স এনেকে ভাবা যে তুমি এপল খাই ভাল পোৱা ওকে তোমাক যদি এটা এপল দিয়ে তুমি খাবা দুটা এপল দিলেও খাবা তিনটা দিলেও খাবা এনেকে যদি দি থাকে খাবা এশটা দিলেও খাবা যদি তোমাক সাপোজ 2.5 এপল দিয়ে মানে এটা আৰু আধা দিয়ে তেতিয়া তুমি নোখোৱা তাৰ মানে কেছটো এনেকে ভাবা যে
যদি এনেকে গোট নাম্বাৰত 1 2 3 এনেকে নাম্বাৰত দিয়ে তেতিয়া হলে খাবা নহলে নোখোৱা তাৰ মানে তুমি কোয়ান্টাইজড কন্ডিশন লগাই দিলা ওকে সো যদি তোমাক 3 আৰু 3টা এপল আৰু অলপমান দিলে তেতিয়া তুমি নোখোৱা মানে তো কোয়ান্টাইজড কন্ডিশন লগাই দিলা সো বেসিক্যালি কোয়ান্টাইজেশন কন্ডিশন মানে এনেকে ভাবা যে বড়ে সিম্পল কি কলে যে এইটো যদি নিউক্লিয়াস এটো ফার্স্ট অরবিট সেকেন্ড অরবিট এনেকে থাকিব এটো হল থার্ড অরবিট সো বড়ে কি কলে ইয়াতে যেটো ইলেক্ট্রন থাকিব সেই ইলেক্ট্রনটোৰ এটা মোমেন্টাম থাকিব ওকে সো ইয়াৰ যেটো মোমেন্টাম এই ইলেক্ট্রনটোৰ যেটো মোমেন্টাম এই অরবিটটোত সেই মোমেন্টামটো কিমান হ'ব লেটস সে L1 বুলি কলো এন্ড দ্যাট ইজ ইকুয়াল টু 1h/2 পাই বুলি কলে পৰে তাৰ পিছত কলে এই সেকেন্ড অরবিটটোত যেটো ইলেক্ট্রন থাকিব সো সেকেন্ড অরবিটটোৰ যেটো মোমেন্টাম হ'ব কি মোমেন্টাম অ্যাঙ্গুলাৰ মোমেন্টাম হেতু কিমান হ'ব L2 লেটস সে সো বড়ে কলে 2h/2 পাই থার্ড অরবিটটোৰ ইলেক্ট্রন ঘূৰি থাকিব সো থার্ড অরবিটটোৰ যেটো মোমেন্টাম হ'ব L3 বুলি কলে হেতু কলে 3h/2 পাই বুলি কলে ওকে ফোৰ্থটোৰ কি হ'ব 4h/2 পাই হেনেকে কলে তো বেসিক্যালি দেখিছানে one time etu 2 times equal 2 times of h/2 pi etu 3 times of h/2 pi it next to hole 4 times of h/2 pi so 1 2 3 enake barhi goi ase okay so is 1 2 3 barhi goi ase so ami kom je angular momentum to quantized hoise okay jodi enuka hole etu 1h/2 pi etu 2.5h/2 pi etu bole 3.1h/2 pi point ot thakilo tetia kintu quantized boli kobo noarile haten so it means yate jiman angular momentum hobo tare 2 gun yate hobo tare 3 gun yate hobo tare 4 gun next to hobo tar mane তো 1 গুণ 2 গুণ 3 গুণ এনেকে বাঢ়ি যায় থাকিব সো তেতিয়া আমি কম কোয়ান্টাইজড হৈ আছে বুলি ঠিক আছে সো বড়ে কলে যে অ্যাঙ্গুলার মোমেন্টাম বড় অরবিটত কি হৈ থাকিব কোয়ান্টাইজড হৈ থাকিব সো কথাটো এনেকে ডাইরেক্টলি কোৱা নাই মই এটো লিখি দিলো বাট কি কৈছে অলপমান বুজিলো কাহানিটো সো এনেকে ভাবা সিম্পল যে বড়ে এনেকে ৰাখিলে যে টু বি স্টেবল মানে এটমটো বা অরবিট কেটা যদি স্টেবল হ'ব লাগে একিটা কি অরবিট হয় সো অরবিট কেটা যদি স্টেবল হ'ব লাগে to be stable orbit kita jodi stable hobo lage tete ki hobo lagibo orbit should contain okay orbit should contain integral multiple of de Broglie wavelength okay de Broglie বুলি কয় বাট pronounce it আমি de Broglie বুলি কৰো de Broglie wavelength বুলি কবা ওকে wavelength ঠিক আছে সো de Broglie wavelength ৰ লগত কি হ'ব লাগিব মানে ইকুৱেল হ'ব লাগিব কেনেকে আসলতে সোৱা মিনিং টো এনেকে ভাবা যে লেটস কনসিডার এটো হল তোমাৰ নিউক্লিয়াস ফার্স্ট অরবিট সেকেন্ড অরবিট ওকে তাৰ পিছত থার্ড অরবিট আছে যেনিবা এনেকে সো এটা সোৱা ফার্স্ট অরবিটৰ কাৰণে ফার্স্ট অরবিট de Broglie wavelength মানে কি ইয়াতে আসলতে যেতি আমি লাস্ট পঢ়িছিল ডুৱেল নেচাৰ তাত পাইছিল যে যিবোৰ মেটাৰ হয় মেটাৰৰ ওয়েভ নেচাৰ থাকিব বুলি কৈছিলে de Broglie ওকে সো মেটাৰ বা ইলেক্ট্ৰন এটা কি হয় মেটাৰ হয় পাৰ্টিকল হয় সো ইলেক্ট্ৰনৰ ওয়েভলেংথ থাকিব সো কিমান হ'ব ওয়েভলেংথটো ইলেক্ট্ৰনৰ কাৰণে হেতু কোনে কৈছিলে de Broglie কৈছিলে সো আমি লাস্ট ভিডিওটোত চাইছিল ওকে যেতি ডুৱেল নেচাৰ পঢ়িছিল এটা সিম্পল এনেকে ভাবা যে ইলেক্ট্ৰনৰ এটা ওয়েভ থাকিব ওকে সো ইলেক্ট্ৰন এটা কি হয় মেটাৰ হয় পাৰ্টিকল হয় তাৰ এটা ওয়েভ নেচাৰ থাকিব সো এই যেটো ইলেক্ট্ৰন যাৰ ওয়েভ নেচাৰ থাকিব সো বড়ে কি কলে যে এই অরবিট কেটা যে আছে এই অরবিট কেটা এটা স্টেবল হৈ থাকা নাই স্টেবল হৈ থাকিবৰ কাৰণে কি হ'ব লাগিব জানানে স্টেবল হৈ থাকিবৰ কাৰণে ইয়াতে যেটো ইলেক্ট্ৰন থাকিব ইয়াতে যেটো ইলেক্ট্ৰন থাকিব ইয়াতে যেটো ইলেক্ট্ৰন থাকিব সেই ইলেক্ট্ৰন কিটাৰ ওয়েভ নাম্বাৰ ওয়েভ কেটা বেলেগ বেলেগ হ'ব লাগিব ইন এ সেন্স এনেকে গলে এটো নাম্বাৰ 1 অরবিট এটো নাম্বাৰ 2 এটো নাম্বাৰ 3 অরবিট এটো n = 1 এটো n = 2 এটো n = 3 ওকে সো এনেকে কলে সো এটা সোৱা এই যেটো 1 নম্বৰ ইলেক্ট্ৰন এটো কথা বাদ দিলে এটো পিছত চাম 2 নম্বৰ ইলেক্ট্ৰনটো কথা সোৱা সো 2 নম্বৰ ইলেক্ট্ৰনটো এনেকে ঘুৰিব তাৰ মানে 2 নম্বৰ ইলেক্ট্ৰনটোৰ গাত কি থাকিব ওয়েভ এসোসিয়েট হৈ থাকিব কাৰণ ইলেক্ট্ৰনটো এটা পাৰ্টিকল কোনে কৈছিলে de Broglie কৈছিলে তো de Broglie কি কৈছিলে পাৰ্টিকলৰ গাত ওয়েভ এসোসিয়েট হৈ থাকিব যেতে হি মুভ কৰিব সো ইলেক্ট্ৰনটো মুভ কৰি আছে উইথ সাম ভেলোসিটি সো ইয়াৰ গাত ওয়েভ এসোসিয়েট হৈ থাকিব আৰু এই ইলেক্ট্ৰনটো 2 নম্বৰ অৰবিটত আছে সেই কাৰণে ইয়াতে দুটা ওয়েভ এসোসিয়েট হ'ব সো যদি তুমি ড্ৰ কৰিব বিচাৰা এনেকে কৰিব পাৰা সো এটো হল 2 নম্বৰ অৰবিট হয়না সো ইয়াতে দুটা ওয়েভ এসোসিয়েট হ'ব ইয়াৰ পৰা ইয়ালৈকে এটা ওয়েভ আৰু ইয়াৰ পৰা ইয়ালৈকে এটা ওয়েভ সো 2 নম্বৰ অৰবিটত দুটা ওয়েভ লেংথ থাকিব তো এটা এটা ওয়েভ লেংথ তো ওয়েভ লেংথ কেনেকে বনায় এনেকে বনায় হয় না সো যদি লাইনডাল স্ট্ৰেট থাকে এনেকুৱা হ'ব দেখিব কাৰণে এটা লাইনডালটো কাৰ্ভ আছে সো এনেকে বনাব লাগিব সো ইয়াতে ইয়াৰ পৰা ইয়ালৈকে এখিনিত এটা ওয়েভ বনাব লাগিব সো কেনেকে বনাবা এনেকে বনোৱা ঠিক আছে সো বেসিক্যালি আমি কি পালো সেকেন্ড অরবিটৰ কাৰণে দুটা ওয়েভ তো ফার্স্ট অরবিটটোত এনৰ ভ্যালু 1 সো ইট মিন্স এটাই ওয়েভ লেংথ থাকিব তো ইয়াতে এটা ইয়াৰ পৰা লৈকে এটো এটা ওয়েভ লেংথ সো এটো
কিমান ক'বা ল্যামডা ক'বা সো ইয়াৰ পৰা এলৈকে এটো এটা ওয়েভলেংথ এটোকো ল্যামডা ক'বা সো বেসিক্যালি সেকেন্ড অরবিট টু যে আছে এনেকে ভাবা যে সেকেন্ড অরবিট সো সেকেন্ড অরবিট টুৰ যেটো সার্কামফারেন্স হ'ব হেতু কিমান হ'ব ন আসলতে ফার্স্ট অরবিটৰ সার্কামফারেন্স কিমান হ'ব তাৰ কাৰণে ৰেডিয়াস লাগিব এটো ৰেডিয়াস r1 কলা সেকেন্ডৰ কাৰণে ৰেডিয়াস টক r2 কলা থাৰ্ডৰ কাৰণে ৰেডিয়াস টক r3 কলা ওকে সো ফার্স্ট টুৰ যেটো সার্কামফারেন্স হ'ব সার্কুলার সার্কামফারেন্স কিমান হয় টুৱাইস পায়াৰ তো এই যেটো সার্কেল ইয়াৰ সার্কামফারেন্স কিমান হ'ব টুৱাইস পায়াৰ তো বেসিক্যালি এইটো টুৱাইস পায়াৰ লেংথত সার্কামফারেন্সত দুটা ওয়েভ থাকিব ডি ব্ৰয় হেনেকে কলে তাৰ মানে ওকে সো ইট মিন্স আমি এনেকৈ ক'ব পাৰো সেকেন্ড অরবিটত সার্কামফারেন্স কিমান টুৱাইস পাই r2 লিখি দিও ওকে টুৱাইস পাই r2 হ'ব সেকেন্ড অরবিটৰ কাৰণে ফার্স্ট অরবিটৰ কাৰণে টুৱাইস পাই r1 হ'ব সো সেকেন্ড অরবিটৰ কাৰণে টুৱাইস পাই r2 এটো হল সার্কামফারেন্স তো ইট মিন্স সেকেন্ড অরবিটত কেটা থাকিব ডি ব্ৰয় ওয়েভ লেংথ বা ওয়েভ দুটা থাকিব ঠিক আছে তো 2 ল্যামডা বুলি লিখি দিবা কিন্তু যেটো ফার্স্ট অরবিট তো ডি ব্ৰয় কি কলে যেটো ফার্স্ট অরবিট হ'ব ফার্স্ট অরবিটৰ যেটো সার্কামফারেন্স হ'ব হেতু কিমান হ'ব 2 পাই r1 হ'ব সো তাত কেটা থাকিব 1 ল্যামডা থাকিব এটাই ল্যামডা থাকিব মানে এটা ওয়েভ থাকিব ডি ব্ৰয় ওয়েভ ওকে কিন্তু যেটো থার্ড অরবিট হয় থার্ড অরবিটত কেটা থাকিব সো থার্ড অরবিটৰ কাৰণে বনাব পাৰা সো এটা বনাই দিও ঠিক আছে সো থার্ড অরবিটৰ কাৰণে এটো এটা পয়েন্ট লোৱা এটো এটা পয়েন্ট লোৱা ইপিনে এটা পয়েন্ট লোৱা ওকে সো বেসিক্যালি ইয়াৰ পৰা এলৈকে এটা ওয়েভ পাবা ইয়াৰ পৰা এলৈকে এটা ওয়েভ পাবা ইয়াৰ পৰা এলৈকে এটা ওয়েভ পাবা মানে তিনটা ওয়েভ পাবা তো ড্ৰ কৰিব পাৰা এনেকে ড্ৰ কৰি দিলে এটা ওয়েভ তাৰ পিছত আৰু এটা ওয়েভ এনেকে ড্ৰ কৰিলা আৰু এটা ওয়েভ এনেকে ড্ৰ কৰিলা ঠিক আছে মানে তিনটা ওয়েভ পালা তো বেসিক্যালি এই যে তিনটা ওয়েভ পালা এনেকে ভালকে বনাই দিবা আৰু ওকে সো ইয়াতে তিনটা ওয়েভ পাবা থার্ড অরবিটত কি ওয়েভ ডি ব্ৰয় ওয়েভ সো থার্ড অরবিটত কেটা ওয়েভ পাম তিনটা ওয়েভ থার্ড অরবিটৰ সার্কামফারেন্স কিমান টুৱাইস পাই r3 হ'ব সো ইয়াতে তিনটা ওয়েভ পাবা ঠিক আছে সো এনেকে জিমানে বাঢ়ি যাব সিমানে নাম্বার অফ ওয়েভ টু বাঢ়ি যাব হয় নহয় সো ইট মিন্স আমি এনেকে ক'ব পাৰো যে 2 পাই r 1 to 3 ইয়াতে n লগাই দিও দ্যাট ইজ ইকুয়াল টু 1 to 3 মানে n লিখি দিও আৰু ল্যামডা লিখি দিও সো ইট মিন্স ইয়াতে n মানে কি হ'ব 1 to 3 এনেকে যাব সো এই যেটো n ৰ ভ্যালু এটুকে কি বুলি কয় জানানে প্ৰিন্সিপাল কোয়ান্টাম নাম্বার বুলি কয় প্ৰিন্সিপাল কোয়ান্টাম নাম্বার ওকে কোয়ান্টাম নাম্বার বুলি কয় ভালকে লিখি ৰাখিবা সো আমি ইয়াৰ পৰা কি পালো টুৱাইস পাই rn = n ল্যামডা এটা এনেকে ফৰ্মুলা পালো তাৰ পিছত চোৱা এই যেটো ফৰ্মুলা এটোটো ঠিকে থাকিল আমি এটা বস্তু জানো আৰু লাষ্ট চেপ্টাৰত যে পঢ়িছিলো ডুৱেল নেচাৰত যে ডি ব্ৰয় যেটো ওয়েভলেংথ উই নো এটা লিখি দিবা যে উই নো ওকে কি জানা ডি ব্ৰগলি অর ডি ব্ৰয় ওয়েভলেংথ সো ডি ব্ৰয় ওয়েভলেংথ হেতুৰ ভ্যালু কিমান হয় যে lambda = h/p মন আছে না p মানে মোমেন্টাম h মানে প্ল্যাঙ্কস কনস্ট্যান্ট হইছে 6.63 * 10⁻34 জুল সেকেন্ড p মানে মোমেন্টাম যাক mv বুলি কোৱা পাৰা সো বেসিক্যালি ইয়াত যেটো p আছে সেই p টোৰ জাগাত আমি কি লিখিব পাৰো সো p মানে আমি mv লিখিব পাৰো ঠিক আছে সো আমি h/mv লিখি দিলো এটা ইয়াৰ পৰা যদি চোৱা ইয়াতে এই যেটো ফৰ্মুলা এই ফৰ্মুলাটোত ল্যামডা আছে সো ল্যামডাটোৰ জাগাত h/mv লিখিব পাৰো সো এই ফৰ্মুলাটোৰ পৰা মই কৈছো যে 2 pi rn is equal to n lambda lambda মানে h/mv লিখিবা হয় ন এনেকে লিখি ৰাখিলা এটা চোৱা ইয়াৰ পৰা যদি তুমি 2 pi টো হিপেনে লৈ যোৱা mv টো হিপেনে লৈ আহা mv rn is equal to nh/2 pi এনেকে লিখিবা সো আমি জানো যেটো অ্যাঙ্গুলার মোমেন্টাম যেতিয়া কিবা এটা বস্তু সাপোজ কিবা এটা বস্তু এনেকে সার্কুলার মোশনত ঘূৰি আছে সো তেতিয়া টার্গেট কি থাকিব অ্যাঙ্গুলার মোমেন্টাম জড়িত হৈ থাকিব সো অ্যাঙ্গুলার মোমেন্টাম কিমান হ'ব অ্যাঙ্গুলার মোমেন্টাম সিম্বলটো l মানে কি mvr r মানে ৰেডিয়াস টো v মানে ভেলোসিটি তাৰ পিছত ইয়াৰ যেটো মাস হ'ব হেতুক m বুলি কলা সো যেতিয়া বস্তু এটা ঘূৰি থাকিব টার্গেট অ্যাঙ্গুলার মোমেন্টাম জড়িত হৈ থাকিব কিমান l = mvr সো এই যেটো mvr এটুক আমি l বুলি কব পাৰো ইয়াতে n আছে কাৰণ n লগাই দিয়া ওকে n মানে কি বুজাব কোনটো অরবিটৰ কথা কৈছে ফার্স্ট অরবিট তো এতে l1 হ'ব সেকেন্ড অরবিট l2 হ'ব angular momentum of second orbit হেনকে লিখিবা সো বেসিক্যালি এটো কি হয় angular momentum কাৰ angular momentum of electron so electronৰ angular momentum ভালকে লিখি ৰাখিবা that is equal to কি পালা nh/2 pi পালা এখিনি আমাক কোনে কলে বৰে সো angular momentum তো কি হ'ব nh/2 pi যদি তুমি n ৰ ভ্যালু 1 কৰা সো কি লিখিবা l1 লিখিবা that will give you 1h/2 pi তাৰ পিছত l2 যদি কৰা n ৰ ভ্যালু সো 2h/2 pi পাবা l3 কৰিলে কি পাবা 3h/2 pi পাবা
হয় নহয় যে এনেকৈ পাবা সো বেসিক্যালি এনৰ ভ্যালু এনেকৈ ইনক্ৰিজ হৈ থাকিব আৰু ইট মিন্স আমি কম যে ফাৰ্স্ট অৰবিটটোৰ যেটো এংগুলাৰ মোমেন্টাম হ'ব 1h/2 পাই হ'ব এটো ফিক্স ভ্যালু কাৰণ h মানে কনস্ট্যান্ট পাই মানে কনস্ট্যান্ট সো সেকেন্ড অৰবিট যেটো আছে সেকেন্ড অৰবিটটোৰ এংগুলাৰ মোমেন্টাম কিমান হ'ব 2h/2 পাই এটো ফিক্স ভ্যালু থাৰ্ড অৰবিটটোৰ কিমান হ'ব 3h/2 পাই হ'ব তো বেসিক্যালি এংগুলাৰ মোমেন্টামবোৰ প্ৰত্যেকটা অৰবিটৰ কাৰণে কি হ'ব ফিক্স হ'ব ওকে সো ইট মিন্স ইলেক্ট্ৰনবোৰৰ কাৰণে এংগুলাৰ মোমেন্টামবোৰ অৰবিটত অলৰেডি ডিসাইড হৈ থাকিব ওকে এনেকুৱা নহয় যে ইলেক্ট্ৰনটো অলপ পিছত এনেকৈ দৌৰি আছে অলপ পিছত তাৰ এংগুলাৰ মোমেন্টামটো বেলেগ হৈ গ'ল এই অৰবিটটোত এনেকুৱা নহয় তাৰ মানে সো এই অৰবিটটোত যোনটো ইলেক্ট্ৰন থাকে তাৰ এংগুলাৰ মোমেন্টাম ইমানেই হ'ব এই অৰবিটটোত যিয়ে ইলেক্ট্ৰন নাথাকক কিয় যোন ইলেক্ট্ৰন নাথাকক কিয় তাৰ এংগুলাৰ মোমেন্টামটো ইমানখিনিয়ে হ'ব সো ইট মিন্স অৰবিট ৱাইজ এংগুলাৰ মোমেন্টামবোৰ কি হৈ আছে এনেকৈ পাইছোঁ তো ইট মিন্স কোৱান্টাইজড হৈ আছে বুলি ক'ম আমি ওকে সো এইটোকে কি ক'লে বৰ্ছ quantization condition for angular momentum okay actually Bohr's quantization condition for angular momentum of orbit বুলি ক'ব পাৰো সো অৰবিটৰ যিবোৰ angular momentum হেবোৰৰ কাৰণে quantized condition দিলে যে angular momentum বোৰ অৰবিটৰ কি হ'ব ফিক্সড হ'ব হেনেকে ক'লে কিমান হ'ব nh/2 পাই okay যোনটো অৰবিটৰ লাগে n ৰ ভ্যালু হেতু লগাই দিবা 3 নম্বৰ অৰবিটৰ লাগে n ৰ ভ্যালু 3 লগাই দিবা পাৰিবা সো এনেকে আমি পালো এখিনি বৰৰ কথাখিনি সো বৰে কোয়ান্টাইজেশন কন্ডিশনটো দিলে যে এংগুলাৰ মোমেন্টামটো ফিক্স থাকিব এতিয়া বৰে কি কৰিলে পস্তুলেটস দিলে পস্তুলেট কেটা কি পস্তুলেট মানে কি এখিনি মছিব লাগিব यस তো পস্তুলেট মানে কি উইদাউট প্রুফ বৰে আমাক কেটামান স্টেটমেন্ট দিলে যে এনেকে হ'ব বুলি কিন্তু প্রুফ কৰা নাই এক্সপেৰিমেন্টত ৰাদাৰফোৰ্ডৰ যেটো এক্সপেৰিমেন্ট হেতুৰ পৰা আইডিয়া লৈছে বাট ডাইৰেক্টলি নিজে একো এক্সপেৰিমেন্ট কৰা নাই সো এতিয়া আমি কি চাব লাগে বৰ মডেলৰ এই যেটো Bohr's quantization condition হৈ গল এবাৰ আমি চাব লাগে Bohr's postulate okay so আমি Bohrৰ postulate চাই লম postulates so postulates মানে কি statements given by Bohr without proof okay পিছত কিন্তু কাৰেক্ট হল এক্সপেৰিমেন্ট কৰোতে কিছুমান বস্তু কাৰেক্ট কিছুমান এটা দুটা মিলান হেতু বেলেগ কথা বাট মানে আইডিয়াটো দিলে আৰু বৰে okay so নাম্বাৰ 1.2 বৰে কি ক'লে যে নিউক্লিয়াৰ কনসেপ্ট সো এটম থাকিলে কি থাকিব নিউক্লিয়াস থাকিব সো বৰে নিউক্লিয়াৰ কনসেপ্ট দিলে সো নিউক্লিয়াৰ কনসেপ্টত কি ক'লে বৰে হি বস্তুখিনি চাব লাগিব সো নাম্বাৰ 1.2 কি ক'লে ৰাদাৰফোৰ্ডে যিখিনি কথা কৈছিলে নিউক্লিয়াৰ কনসেপ্টৰ কাৰণে সেইখিনি সেম বৰেও ক'লে মানে সো আমি অলপমান ডিসিপ্লিন কে লিখো যে an atom is consist of a central massive core okay সেন্টারত মানে গোটে মাসখিনি থাকিব গোটে ফৰখিনি সো এটু কলে সেন্ট্রাল মাসিভ কোৰ যাক কি বুলি কয় which is called nucleus তো আমি এনেকে সিম্পল লিখি দিলো called nucleus okay সো হে মাসিভ কোৰটো কি বুলি কলে নিউক্লিয়াস তাৰ পিছত নাম্বাৰ 2.2 কি কলে যে এই যেটো স্ক্যাটাৰিং এক্সপেৰিমেন্টত কৈছিল ৰাদাৰফোৰ্ডে সেম কলে যে entire positive charge and almost whole mass of the atom ভালকে লিখিবা তোমালোকে almost whole mass of the atom is concentrated বুলি ক'লে concentrated at center okay centerত concentrate হ'ব বা নিউক্লিয়াছত concentrate হ'ব হেনেকে ক'লে তাৰ পিছৰ পইণ্টটো কি ক'লে যে ইলেক্ট্ৰনবোৰ ৰিভলভ কৰিব ইলেক্ট্ৰন revolves around the nucleus okay around the nucleus electron bure revolve koribo around the nucleus like planetary motion okay so eneke likhi diba like planetary motion jekhine Rutherford kole eheto hikhine kotha kole nucleus or karone okay planetary motion eneke kole tar pisot ei jeto electron ghuribo tite ki lagibo centripetal force to kone provide koribo boli kole attractive force between electron and nucleus okay so eneke likhi dia centripetal force required centripetal force required for rotation of electron is provided by kone provide koribo attractive force provided by attractive or coulomb force likhi diba attractive force or coulomb force kar majot lagibo coulomb force kar majot lagibo
কুলম্ব ফোর্স বিটুইন ইলেক্ট্রন এন্ড নিউক্লিয়াস লিখি দিবা ভালকে লিখিবা ওকে সো বেসিক্যালি সেন্ট্রিপিটাল ফোর্সটো কোনে প্রভাইড কৰিব ইলেক্ট্রন আৰু নিউক্লিয়াসৰ মাজত যেটা অ্যাট্ৰাক্টিভ ফোর্স লাগিব মানে এনেকে ভাবা ইলেক্ট্রনটো কি হয় নেগেটিভ চার্জ এটো হল পজিটিভ নিউক্লিয়াস সো ই অ্যাট্ৰাক্ট কৰিব না সো এই যেটা অ্যাট্ৰাক্টিভ ফোর্স হেতু হ'ব সেন্ট্রিপিটাল ফোর্স কেনেকে কলে আমাক বৰে ওকে তাৰ পিছত 2 নম্বৰ কেছটোত কি কলে 2 নম্বৰ পইণ্টত ফাৰ্স্টটো হল নিউক্লিয়াৰ কনসেপ্ট তো 2 নম্বৰ পইণ্টত কি কলে যে কোয়ান্টাম কন্ডিশন ওকে সো 2 নম্বৰ পইণ্টত কি কলে কোয়ান্টাম condition okay quantization condition বুলি কও বা quantum condition বুলি কও পৰা quantization লিখি দিও নেকি quantization condition okay condition for quantization condition for momentum বুলি কবা okay for angular momentum বা simple এনেকা ৰাখিলে হল okay so basically quantization condition কি কলে জানেনে বা quantum condition বুলি কও পৰা so quantization condition ত কি কলে যে electrons are permitted okay electron বোৰ হেবোৰ অরবিটতে পারমিট হ'ব okay so এনেকে কলে যে electrons are permitted in those orbit okay in those orbit whose angular momentum is okay so enake koba electrons are permitted in those orbit okay orbit whose jar angular momentum whose angular momentum is quantized by enake koba pare je whose angular momentum is integral multiple of h by 2 pi okay so etuk mane etu higher studies at lage eta na lage msc bsc korile lagibo h cut buli koy h by 2 pi mane h cut buli koy to etu na lage eta so basically h to integral multiple of h by 2 pi it means electron bor heibur orbitat he permit hobo jar angular momentum to janeke etu orbitor angular momentum kiman 1h by 2 pi 1 mane eta integer তার পিছত এটো 2h by 2 pi 2 মানে ইন্টিজার এটো 3h by 2 pi মানে 3 মানে ইন্টিজার সো 1 এর লগত মাল্টিপ্লাই হৈছে তো আমি কম যে ইন্টিগ্রাল মাল্টিপল এটো 2 এর লগত মাল্টিপ্লাই হৈছে h by 2 pi তো সো এটো কম যে ইন্টিগ্রাল মাল্টিপল এটো 3 এটা ইন্টিজার 3 এর লগত মাল্টিপ্লাই হৈছে হেকানে আমি কম যে ইন্টিগ্রাল মাল্টিপল ওকে সো ইন্টিজারের লগত মাল্টিপ্লাই হৈ থাকিলে আমি কম যে ইন্টিগ্রাল মাল্টিপল তো বেসিক্যালি অরবিট সেই অরবিটটোতে এটো অরবিটত এলাউ হ'ব ইলেক্ট্রন টু মুভ কৰিব কাৰণে কাৰণ ইয়াৰে angular momentum to quantized হৈছে 1h by 2 pi হৈছে ওকে ইন্টিগ্রাল মাল্টিপল অফ h by 2 pi হৈছে সো এইটো অরবিটত ইলেক্ট্রন বোৰ এলাউ হ'ব ইয়াতে মুভ কৰিব পাৰিব এই অরবিটত কাৰণ এই অরবিটৰ যেটো angular momentum হেতু কিমান হৈছে 2h by 2 pi মানে ইন্টিগ্রাল মাল্টিপল অফ h by 2 pi হৈছে ওকে সো যদি ইলেক্ট্রন এটা ইয়াতে থাকে সো এই অরবিটত n ৰ ভ্যালু কিমান হ'ব এটো যদি 2 হয় এটো 3 হয় এটো 2.5 ধৰা n ৰ ভ্যালু so basically ইয়াতে যেটো momentum হ'ব হেতু কিমান হ'ব 2.5 h by 2 pi হ'ব হন so it means এইটো 2.5 আছে তো it means এটো quantized হৈ থাকে তো it means ইলেক্ট্রন টো ইয়াতে allowed নহয় ওকে so allowed কোড হ'ব যত ইন্টিগ্রাল মাল্টিপল হৈ থাকিব 2.5 এর মাল্টিপ্লাই হলে নহব তাৰ মানে so ইন্টিগ্রাল মাল্টিপল হৈ থাকিলে হে allowed হ'ব হেনেকে আমাক কলে ঠিক আছে so electrons are allowed in those orbit যত ইন্টিগ্রাল মাল্টিপল হৈ থাকিব ঠিক আছে তাৰ পিছত কি কলে যে ফৰ এনি পারমিটেড অরবিট সিম্পল এনেকে লিখি দিয়া সো পারমিটেড অরবিটৰ কাৰণে মোমেন্টাম তো কিমান হ'ব ফৰ এনি পারমিটেড অরবিট angular momentum l is equal to কি লিখিবা angular momentum এমটো যে ডিরাইভ কৰিলা l is equal to কি লিখিবা nh by 2 pi লিখিবা ওকে l মানে এম্পিয়াৰ লিখিব পাৰা সো বেসিক্যালি এতে n ৰ ভ্যালু কি লিখিবা 1 2 3 এনেকে লিখি যাবা ওকে সো পারমিটেড অরবিট যদি হয় তেতে হলে কি হ'ব পারমিটেড অরবিট হলে angular momentum to integral multiple of h by 2 pi by nh by 2 pi হ'ব ওকে সো যোনটো অরবিটত angular momentum লাগে n ৰ ভ্যালু হেতু বহাই দিবা সো এটো হল তোমাৰ quantization condition বুজি পালা এটা নেক্সট যেটো পয়েন্ট হেতু হৈছে স্টেশনারি অরবিট আসলে টোটাল 4টা দিছিলে এটো হল নাম্বার 3 তো স্টেশনারি অরবিট ওকে স্টেশনারি অরবিট তো স্টেশনারি অরবিট মানে কি হ'ব যে স্টেশনারি অরবিট মানে হৈছে যেতিয়া এটা ইলেক্ট্রন রোটেট কৰিব স্টেশনারি অরবিটত তেতিয়া ইলেক্ট্রনটোৱে ৰেডিয়েট নকৰে এনাৰ্জি সো কি বুদ্ধি লগালে বৰেছোৱা সো বৰে কলে যে when electron rotates or revolves in stationary orbit then it does not radiate energy so energy loss নকৰে বুলি কলে
তো ইট মিন্স আমি যে অলপ আগত ৰাদাৰফৰ্ডক ভুল ধৰিলোঁ কি ভুল ধৰিলোঁ ৰাদাৰফৰ্ডে সেইটোৱে কৈছিলে যে এনেকৈ এইটো হ'ল নিউক্লিয়াছ তো ইয়াতে ইলেক্ট্ৰন ঘূৰি থাকিব অৰ্বিটত তো মানুহে ক'লে যদি এনেকৈ ঘূৰি থাকে তেতিয়াহ'লে কি হ'ব অলপ পিছত এনাৰ্জি লুজ কৰিব কাৰণ সি ইলেক্ট্ৰন মানে কি হয় ইলেক্ট্ৰনটো এটা চাৰ্জ পাৰ্টিকল যেতিয়া চাৰ্জ পাৰ্টিকল মুভ কৰে ইলেক্ট্ৰমেগনেটিক থিয়ৰী আমাক কৈছে যে চাৰ্জ পাৰ্টিকল মুভ কৰিলে এনাৰ্জি ওলাব চ' ই যেতিয়া মুভ কৰিব ইয়াৰ পৰা এনাৰ্জি লছ হ'ব চ' অলপ পিছত সি এনেকৈ স্পাইৰেল মোশ্যন কৰি নিউক্লিয়াছত কলেপ্স কৰিব কাৰণ সি এনাৰ্জি কণ্টিনিউৱাছলি লছ কৰিব চ' ৰাদাৰফৰ্ডক সেইটো আমি ভুল ধৰিলোঁ সেইকাৰণে ৰাদাৰফৰ্ডৰ মডেলটো আমি এভইড কৰিলোঁ কিন্তু বৰেও সেম কথা ক'লে চ' বৰক যেতিয়া সুধিলে যে বৰে কি ক'লে যে এনেকৈ অৰ্বিটত ঘূৰি থাকিব চাৰিওপিনে চাৰ্কুলাৰ অৰ্বিটত কিন্তু ফিক্স মোমেণ্টাম থাকিব সেই অৰ্বিটবোৰৰ সেনেকৈ ক'লে বৰে তাৰপিছত বৰক যেতিয়া সুধিলে যদি এনেকৈ ঘূৰি থাকে তেনেহ'লে কি হ'ব যদি এনেকৈ ঘূৰি থাকে তেনেহ'লে ইলেক্ট্ৰনবোৰ ঘূৰি ঘূৰি এটা সময়ত এনাৰ্জি লছ কৰিব না ইলেক্ট্ৰনবোৰ ঘূৰি থাকোঁতে এনাৰ্জি ৰেডিয়েট কৰিব লছ কৰিব চ' তাৰপিছত সি ঘূৰি ঘূৰি কলেপ্স হৈ পিনে নিউক্লিয়াছত পৰিব মানে স্পাইৰেল মোশ্যন কৰি এনেকৈ কলেপ্স কৰিব নিউক্লিয়াছত কাৰণ ইলেক্ট্ৰনটো ঘূৰিলে কি হ'ব চাৰ্জ পাৰ্টিকল ঘূৰিলে এনাৰ্জি লছ কৰিব ৰেডিয়েট কৰিব চ' বেচিকেলি ইলেক্ট্ৰনটোৱে এনাৰ্জি ৰেডিয়েট কৰিব তাৰপিছত অলপ পিছত কি হ'ব সি স্পাইৰেল মোশ্যন কৰি নিউক্লিয়াছত কলেপ্স হ'ব বৰক ক'লে এনেকৈ যে এনেকৈতো নিউক্লিয়াছটো মানে নিউক্লিয়াছত ইলেক্ট্ৰনটো কলেপ্স হ'ব এটমটো ষ্টেবল নহ'ব চ' বৰে কি ক'লে যে যেতিয়া ইলেক্ট্ৰনটো ষ্টেচনাৰী অৰ্বিটত মুভ কৰিব অ'কে তেতিয়া সি এনাৰ্জিয়ে ৰেডিয়েট নকৰে বৰে সেনেকৈ কৈ দিলে সুধিলে বৰক কিয় নকৰে আনচাৰ দিয়া বৰে ক'লে নিদিওঁ ইন এ চেন্স একো নক'লে মানে অ'কে চ' বেচিকেলি বৰে চিম্পল এনেকৈ ক'লে যে ইলেক্ট্ৰনৰ যিটো ৰেডিয়েশ্যন লছ কৰা সেই কাহিনীটোৰ কাৰণে যিটো কাউণ্টাৰ দিলে বৰে যে যেতিয়া ষ্টেবল অৰ্বিটত থাকিব বা ষ্টেচনাৰী অৰ্বিটত থাকিব এইবোৰ অৰ্বিটৰ কি হয় মোমেণ্টামবোৰ ফিক্সড হয় কোৱাণ্টাইজড হয় তো ইট মিনছ এই অৰ্বিটক ক'বা এই অৰ্বিটবোৰক ক'বা ষ্টেচনাৰী অৰ্বিট নহ'লে বা ষ্টেবল অৰ্বিট বুলি ক'ব পাৰা তো বেচিকেলি ষ্টেচনাৰী অৰ্বিটত যেতিয়া ইলেক্ট্ৰনবোৰ ঘূৰি থাকিব তেতিয়া কি হ'ব সি এনাৰ্জি ৰেডিয়েট নকৰে বুলি ক'লে চ' ইট মিনছ কলেপ্স কৰাৰ কথাই নাই হয় নহয় চ' সি তাতেই ঘূৰি থাকিব তাৰমানে এনাৰ্জি যদি লছ কৰে তেতিয়া সি দুৰ্বল হ'ব ইয়াক টানি থাকিব এনেকৈ ঘূৰি স্পাইৰেল কৰিব চ' ফিক্স অৰ্বিটত থাকিলে সি কি হ'ব এনাৰ্জি লছ নকৰে বুলি ক'লে চ' ইট মিনছ নিজৰ যিমান এনাৰ্জি আছে সেই এনাৰ্জিখিনি লৈ পিনে সি এনেকৈ ঘূৰি থাকিব মানে দিনে ৰাতি অ'কে চ' বেচিকেলি সি লছ নকৰে এনাৰ্জি সেনেকৈ বৰে আমাক ক'লে কথাটো তো ষ্টেচনাৰী অৰ্বিটৰ কনচেপ্টটো এনেকৈ দিলে তাৰপিছত কি ক'লে যে চিম্পল এনেকৈ লিখি দিব পাৰে আৰু এটা লাইন যে হেন্স ডাজ নট কলাপছ বুলি লিখি দিওঁ তো কলাপছ নকৰে বুলি ক'লে আৰু এনেকৈ ঠিক আছে চ' তাৰপিছত নেক্সট পইণ্টটো কি ক'লে যে ফ্ৰিকুৱেঞ্চি কণ্ডিশ্যন মানে অলপমান কোনখিনি মচি দিওঁ ঠিক আছে এইখিনি মচি দিওঁ নেকি অলপমান চ' এইবোৰ নোট কৰি যাবা ফ্ৰিকুৱেঞ্চি কণ্ডিশ্যন 4 নম্বৰটো লাষ্ট এইটো 4 নম্বৰ ফ্ৰিকুৱেঞ্চি কণ্ডিশ্যন চ' ফ্ৰিকুৱেঞ্চি কণ্ডিশ্যনটোত কি ক'লে যে হুৱেন যেতিয়া ইলেক্ট্ৰন এটা জাম্প কৰিব হাই অৰ্বিটৰ পৰা ল' অৰ্বিটলৈকে অ'কে লেটছ চে এইটো হ'ল তোমাৰ ফাৰ্ষ্ট অৰ্বিট ইয়াৰে এনাৰ্জিটো E1 এইটো অৰ্বিট এনাৰ্জি E2 এইটো অৰ্বিটৰ এনাৰ্জি E3 চ' যেতিয়া ইলেক্ট্ৰন এটা E2ৰ পৰা E1ত জাম্প কৰিব তেতিয়া কি হ'ব লাইট ওলাব চ' লাইট ওলোৱা মানে সেই লাইটটোৰ এনাৰ্জি থাকিব সেই এনাৰ্জিটো কিমান বুলি ক'লে h নিউ বুলি ক'লে অ'কে চ' বেচিকেলি সেই এনাৰ্জিখিনি ক'ৰ পৰা আহিল তো আমি এনেকৈ ক'ম যে ইয়াৰ এনাৰ্জিটো বেছি চ' ইয়াৰ পৰা যেতিয়া ইয়াতে জাম্প কৰিলে লেটছ চে ইয়াৰ এনাৰ্জিটো ইটোৰ ভেলুটো 20 চ' ইয়াৰ ভেলুটো 10 চ' যেতিয়া জাম্প কৰিব 20 আছিল তাৰ এনাৰ্জি সি আহি গ'ল 10ত তো ইট মিনছ আৰু 10 এনাৰ্জি ক'ত যাব ৰিলিজ হ'ব অ'কে তো 10 এনাৰ্জিটো ৰিলিজ হ'ব ইন দ্য ফৰ্ম অফ ফটন বা লাইট এনেকৈ ক'ব পাৰা চ' এনেকৈ চিম্পল লিখি দিয়া যে when an electron jumps from higher energy orbit বুলিও ক'ব পাৰা বা কেতিয়াবা বুকত ষ্টেট বুলিও ক'ব পাৰা এনাৰ্জি ষ্টেট বুলিও কয় বা অৰ্বিট বুলি কয় চ' এইবোৰে আৰু ষ্টেট বা অৰ্বিট চ' when an electron jumps from higher energy orbit to lower energy orbit okay lower energy ভালকৈ লিখি দিবা অৰ্বিট বা lower energy state চ' তেতিয়া কি হ'ব তেতিয়া এনাৰ্জি ৰিলিজ হ'ব বা আমি ক'ম যে ফটন ৰিলিজ হ'ব অ'কে চ' তেতিয়া কি হ'ব এনাৰ্জি ইজ এমিটেড বা ফটন ইজ এমিটেড চ' আমি ক'ম যে দেন ফটন ইজ এমিটেড দেন ইট এমিটছ লিখি দিওঁ ইট এমিটছ ফটন মানে এনাৰ্জি বা ফটনটোৰ কিমান এনাৰ্জি থাকিব সেইটো হ'ল h নিউ চ' বেচিকেলি কিমান এনাৰ্জিৰ ফটন এমিট হ'ব সেই এনাৰ্জিটো কেনেকৈ পাবা E2 এনাৰ্জিৰ পৰা E1 এনাৰ্জিটো মাইনাছ কৰিব লাগিব অ'কে আৰু ই মানে কি h নিউ আৰু এইটো E2 মাইনাছ E1 হয় নহয় তো ইয়াতে কি লিখিবা নিউ ইজ ইকুৱেল টু E2 মাইনাছ E1 লিখিবা ডিভাইডেড বাই h তো এইটোকে ক'লে বৰৰ ফেমাছ
এটো ফ্ৰিকুৱেন্সি কণ্ডিশ্যন ওকে সো নিউ মানে কি ফ্ৰিকুৱেন্সি সো বৰৰ এটো হল ফ্ৰিকুৱেন্সি কণ্ডিশ্যন এনেকে দিলে সো বেসিক্যালি যেতিয়া এনেকে জাম্প কৰিব তেতিয়া এনাৰ্জি ৰিলিজ হ'ব কিমান হ'ব এনাৰ্জি দ্যাট ইজ ইকুৱেল টু মাইনাস কৰিলে পাই যাম ইটোৰ পৰা u1 মাইনাস কৰিলে হৈ গল ওকে তাৰ পৰা আমি ফ্ৰিকুৱেন্সি উলিয়াব পাৰো আৰু এই ফ্ৰিকুৱেন্সিটোকে কি বুলি ক'লে ফ্ৰিকুৱেন্সি কণ্ডিশ্যন বুলি ক'লে ওকে সো ইট মিন্স এই যেটো এমিটেড লাইট হ'ব এই এমিটেড লাইটটোৰ কেতিয়া এমিট হ'ব যেতিয়া হাই এনাৰ্জিৰ পৰা লো এনাৰ্জিত মানে এনেকে যাব আৰু ওকে সো যেতিয়া জাম্প কৰিব হাই টু লো এনাৰ্জি তেতিয়া কি হ'ব এনাৰ্জি লস হ'ব ওকে বা আমি কম যে এনাৰ্জি ওলাইছে বা লাইট ওলাইছে বুলি কম বা ফটন ওলাইছে বুলি কম আৰু সেই ফটনটোৰ এনাৰ্জি কিমান হ'ব h nu ওকে আৰু হেতু কেনেকৈ উলিয়াবা e2 - e1 কৰি ওকে সো বেসিক্যালি এখিনি তোমাৰ আছিল বৰৰ পস্তুলেট চাৰিটা পস্তুলেট সো এতিয়া বৰে কি কৰিলে এই পস্তুলেট কেটা দিলে দিয়াৰ পিছত কি কৰিলে জানানে বৰে হাইড্ৰোজেন এটমৰ কাৰণে থিওৰি এটা দিলে ওকে সো বৰছ থিওৰি অফ হাইড্ৰোজেন এটম যে হাইড্ৰোজেন এটমটো কেনেকুৱা হ'ব আৰু হাইড্ৰোজেন এটমৰ যিবোৰ অৰবিট থাকিব তাত ৰেডিয়াস থাকিব সেই ৰেডিয়াসটোৰ ভ্যালুটো কিমান হ'ব ইলেক্ট্ৰনটো কিমান স্পিডত মুভ কৰিব হাইড্ৰোজেন এটমত তাৰ পিছত হাইড্ৰোজেন এটমৰ কেছত ইলেক্ট্ৰনটোৰ যেটো টোটাল এনাৰ্জি হেতু কিমান হ'ব হেতু উলিয়াব লাগিব তাৰ পিছত স্পেক্ট্ৰাল সিৰিজ হেখিনি ইজি হয় ওকে সো আমি এটা ইয়াতে ডেৰিভেশন আছে অলপমান হেতু চাই ল ওকে সো আমি কি চাব গৈছো বৰছ থিওৰি অফ হাইড্ৰোজেন এটম এখিনি মচিব লাগিব এটা ওকে সো বৰছ থিওৰি অফ হাইড্ৰোজেন এটম তো ইজি হয় ওকে সো বৰছ থিওৰি অফ হাইড্ৰোজেন এটম সো বৰে কি কলে বৰছ থিওৰি ভালকে লিখিবা তোমালকে বৰছ থিওৰি of hydrogen atom okay so bore ki kole je hydrogen atom to consist hobo kenake consist hobo hydrogen atom to enake je kole je atomor bhitor ki thakibo central massive core thakibo so basically hydrogen atom to ki thakibo central massive core thakibo henake kole okay so enake simple rakhi diu je hydrogen atom bore kole je hydrogen atom is consist of central massive core called nucleus বুলি কবা so consist of central massive বা massive core okay with only one electron so basically হাইড্ৰোজেন এটমত এটা ইলেক্ট্ৰন থাকিব হেনেকা আমাক কলে আৰু ইলেক্ট্ৰনটো চাৰিপিনে ঘূৰি থাকিব ওকে নিউক্লিয়াছটোৰ চাৰিপিনে ঘূৰি থাকিব এটা সল লেটস কনসিডাৰ এটোৰ কাৰণে এটা ডায়াগ্ৰাম যদি ভাবা এটো হল নিউক্লিয়াছ তো ইলেক্ট্ৰনটো এনেকে ঘূৰি আছে ওকে এটো হল নিউক্লিয়াছ তো নিউক্লিয়াছৰ চাৰ্জ কিমান হ'ব নিউক্লিয়াছত প্ৰটন কেইটা থাকে এটো হাইড্ৰোজেনৰ এটা থাকিব বাট আমি এনেকে ধৰো যে জেডটা প্ৰটন আছে আৰু এটা প্ৰটন চাৰ্জ ই হয় তো টোটাল নিউক্লিয়াছটো চাৰ্জ কিমান হ'ব জেড ই হ'ব আৰু এতে প্লাস লিখিবা কাৰণ নিউক্লিয়াছৰ চাৰ্জটো পজিটিভ থাকিব সো ইলেক্ট্ৰনৰ চাৰ্জটো নেগেটিভ আৰু এই ইলেক্ট্ৰনটোৰ মাস থাকিব মাসটোক m বুলি কলা আৰু দুইটাৰ মাজত এই যেটো ৰেডিয়াস হ'ব হেতুক আমি r বুলি কৈ দিলো ওকে সিম্পল এনেকে ৰাখিলো ইট ইজ হোৱাট দুইটাৰ মাজত যেটো ফোৰ্স অফ এট্ৰাকচন হ'ব ওকে দুইটাৰ মাজত ফোৰ্স লাগিব না সো এই ফোৰ্সটোক আমি কি কও কুলম্ব ফোৰ্স বুলি কও সো এই কুলম্ব ফোৰ্সটো কিমান হ'ব কুলম্ব ফোৰ্স সো f কুলম্ব লিখি দিলো সো এই কুলম্ব ফোৰ্সটো কিমান হ'ব ফৰ্মুলা কি k q1 q2 by r square এটো ফৰ্মুলা সো এটা কি লিখিবা k q1 মানে z e লিখিবা r q2 মানে কি লিখিবা e লিখিবা ওকে চাৰ্জ অফ ইলেক্ট্ৰন r মানে তো r এ থাকিব r স্কয়াৰ লিখিব লাগিব তো বেসিক্যালি আমি পালো যে k z e স্কয়াৰ ডিভাইডেড বাই r স্কয়াৰ এটো হল তোমাৰ কুলম্ব ফোৰ্স ওকে কুলম্ব লিখি দিলো সো এটো হল তোমাৰ কুলম্ব ফোৰ্স ফাইন ইট ইজ বা ইয়াতে যেটো সেন্ট্রিপিটাল ফোর্স লাগিব সেন্ট্রিপিটাল ফোর্সৰ ফৰ্মুলাটো কি হয় সেন্ট্রিপিটাল ফোর্সটো তো সেন্টাৰৰ পিনে লাগিব সো সেন্ট্রিপিটাল ফোর্সটোক আমি fc বুলি কৈ দিলো ওকে fc সেন্ট্রিপিটাল ফোর্স সো সেন্ট্রিপিটাল ফোর্সৰ ফৰ্মুলা কি হয় mv স্কয়াৰ ডিভাইডেড বাই r এটো হল ফৰ্মুলা সেন্ট্রিপিটাল ফোর্সৰ কাৰণে সো ইয়াৰ পৰা আমাক লাগে কি জানানে বৰছ মডেল অফ হাইড্ৰোজেন এটম সো ইয়াতে আমাক লাগে ৰেডিয়াসটো তাৰ পিছত স্পিড তাৰ পিছত এনাৰ্জি সো ইয়াৰ পৰা যদি আমাক ৰেডিয়াস লাগে তেনেহলে এই দুটা ইকুৱেচন ইকুৱেট কৰি দিও সো এটোক ইকুৱেচন 1 কোৱা এটোক ইকুৱেচন 2 কোৱা সো 1 ইকুৱেল টু যদি আমি 2 কৰি দিও তেতে কিমান পাম দ্যাট ইজ ইকুৱেল টু আমি লিখিব পাৰো যে mv স্কয়াৰ divided by r দুইটা ফোর্স ইকুয়াল হ'ব কিয় ইকুয়াল হ'ব কাৰণ ইয়াতে যেটো কুলম্ব ফোর্স লাগিব ইপিনে লাগিব সেন্ট্রিপিটাল ফোর্সটো ইপিনে লাগে আৰু কুলম্ব ফোর্সটোৱে প্ৰভাইড কৰিব সেন্ট্রিপিটাল ফোর্সটো মানে অ্যাট্ৰাকটিভ ফোর্সটো যেটো কুলম্ব ফোর্স হেটোৱে প্ৰভাইড কৰিব সেন্ট্রিপিটাল ফোর্সটো সো বেসিক্যালি দিস ইজ ইকুয়াল টু আমি কি লিখিব পাৰো mv স্কয়াৰ বাই r মানে kz e স্কয়াৰ ডিভাইডেড বাই r স্কয়াৰ এনেকে লিখিব পাৰো r কাটি যাব সো r এটা যদি এনেকে ক্ৰস মাল্টিপ্লাই কৰা ইউ ক্যান ৰাইট kz e স্কয়াৰ ডিভাইডেড বাই m লিখিব লাগিব ওকে r কাটি গলে তা তাৰ পিছত r এটা এনেকে আহিল mv স্কয়াৰ টু
ইপিনে এনেকে ৰাখি ললো ওকে সো আমি কি পালা r ৰ কাৰণে এটা ফৰ্মুলা দ্যাট ইজ kz e square by mv square আৰু এটুক ইকুৱেশ্যন নাম্বাৰ এনে কৈ দি আৰু 3 বুলি ওকে সো এনেকে নাম্বাৰ 3 ইকুৱেশ্যন বুলি কৈ দিলো এটা সো আমি জানো l মানে কি mv আর হনে l মানে কি হয় এই যেটো বৰ্ষৰ যেটো কি মোমেন্টামৰ কন্ডিশন কোয়ান্টাইজেশন কন্ডিশন ফৰ মোমেন্টাম সো আমি পালো l mv আর this nh/2 পাই মন পৰিছে নে nh/2 পাই এনেকে ৰাখি থলো সো ইয়াৰ পৰা তুমি r কি লিখিব পাৰা nh/2 পাই mv লিখিব পাৰা সো এটো এটা r ৰ কাৰণে ইকুৱেশ্যন পালা এটুক লেটস সে কিমান কৰবা 4 বুলি কৈ দিলা ওকে এনেকে এটুক 4 বুলি কৈ দিলা ইকুৱেশ্যন এটা সোৱা যদি 4 আৰু 3 ইকুৱেল কৰি দিয়া ওকে তেতি কি পাবানো 3 equal to 4 কৰিলে আমি কি পাম সিম্পল এখিনি ইকুৱেল টু এখিনি পাম হয় না ইয়াৰ পৰা ফিৰ ভ্যালু উলিয়াব পাৰো সো বেসিক্যালি nh/2 পাই mv ওকে এটো হল তোমাৰ ৰেডিয়াসৰ ভ্যালু that is ৰেডিয়াসৰ কাৰণে আৰু এটা ইকুৱেশ্যন পাম হেতু চাই লম একেলগে তাতে লিখিম তো এটো কি লিখিবা nh/2 পাই mv আৰু এটো kz e square divided by mv square এনেকে লিখিব লাগিব আৰু v কাটি যাব mm কাটি যাব হয় না সো v এটা কাটি গল সো v টু যদি ইপিনে লৈ আহা ইউ ক্যান রাইট kz e square divided by এখিনি ইপিনে লৈ আহিবা ন nh2 ওকে তাৰ পিছত 2 পাই 2 ওপৰত লৈ যোৱা সো এনেকে লিখিব লাগিব 2 পাই সো বেসিক্যালি কি পালা এটো এটা ভিৰ কাৰণে ইকুৱেশ্যন এটো নাম্বাৰ 5 বুলি কৈ দিলা ওকে সো আমি কি পালো v is equal to kz e square 2 pi divided by nh এনেকে পালো ওকে সো এতিয়া যদি এই ইকুৱেশ্যনটো 5 নম্বৰ ইকুৱেশ্যনটো 4 ত বহাই দিও তেতে কি পাম r ৰ ভ্যালুটো নতুনকে পাম হয় নহয় তো মই কব বিচাৰিছো পুট 5 ইন ইকুৱেশ্যন 4 সো তেতে কি পাবা যে r is equal to nh by 4 মানে কি nh ইকুৱেশ্যন 4 মানে হল nh by 2 pi m v সো এই যেটো v ভিৰ জায়গাত আমি এখিনি বহাই দিম ওকে সো kz তোমালোকে সিস্টেমেটিক্যালি কৰিবা জিমান ডাঙৰ নহক তেতিয়া একো প্ৰবলেম নাই মানে ওকে সো ভুল নকৰিবা সিস্টেম সো এনেকে kz স্কয়াৰ ফিৰ জায়গাত বহাই দিলা তো এটো যদি মডিফাই কৰা কি পাবা মডিফাই কৰিলে n আৰু h2 ওপৰত যাব সো বেসিক্যালি আমি লিখিব পাৰো n স্কয়াৰ h স্কয়াৰ ডিভাইডেড বাই 2 টু 4 হ'ব পাই স্কয়াৰ হৈ যাব পাই স্কয়াৰ হ'ব m লিখিবা k লিখিবা ওকে m লিখিলা k লিখিলা z লিখিলা তাৰ পিছত e স্কয়াৰ লিখিব লাগিব নেকে ওকে তাৰ পিছত 2 পাই 2 টো এডজাস্ট কৰিলা 4 পাই স্কয়াৰ হৈ গল তাৰ পিছত এনেকে লিখি ৰাখিলা তো বেসিক্যালি r = কি পালা n স্কয়াৰ h স্কয়াৰ 4 পাই স্কয়াৰ তাৰ পিছত m k z e স্কয়াৰ এনেকে পালা তো এটো হল r ৰ কাৰণে ৰেডিয়াসৰ কাৰণে ফাইনাল ফৰ্মুলা ওকে সো দিস ইজ দা ৰেডিয়াস এটো লাগিছিল আমাক দিস ইজ দা ৰেডিয়াস অফ অৰবিট ওকে ৰেডিয়াস অফ অৰবিট এটা যদি ফার্স্ট অরবিটৰ ৰেডিয়াস লাগে তুমি কি কৰিবা n ৰ ভ্যালু 1 সেকেন্ড অরবিটৰ ৰেডিয়াস লাগে n ৰ ভ্যালু 2 থার্ড অরবিটৰ ৰেডিয়াস লাগে n ৰ ভ্যালু 3 এনেকে বহাব লাগিব ওকে সো এনেকে ৰেডিয়াসটো পাবা আৰু এইটো কি হয় এইটো হল তোমাৰ ভেলোসিটি বা স্পিড বুলি কবা ওকে হেতু লাগিছিল স্পিডৰ ভ্যালুটো সো এইটো আমি উলিয়াব পাৰি কিমান হ'ব স্পিডটো একেলগে উলিয়াই দিও তো স্পিডৰ কাৰণে এই যেটো ইকুৱেশ্যন ওকে তো এটুক r বুলি কলা আৰু এটা বস্তু একেলগে চাই লোৱা যদি তোমাৰ এটো হল নিউক্লিয়াস ফার্স্ট অরবিট সেকেন্ড অরবিট ওকে থার্ড অরবিট সো এটো হল তোমাৰ n ৰ ভ্যালু 1 আৰু এটোৰ কাৰণে ৰেডিয়াস তো r1 বুলি কলা আৰু এটো হল তোমাৰ n ৰ ভ্যালু 2 এটোৰ কাৰণে ৰেডিয়াস তো r2 হ'ব ওকে লেটস সে এটো n ৰ ভ্যালু কিমান 3 এটোৰ কাৰণে ৰেডিয়াস তো r3 বুলি কবা সো যদি তুমি r ৰ ভ্যালু তোমাক যদি লাগে r ৰ ভ্যালু তাৰ মানে সেকেন্ড অরবিটৰ যেটো ৰেডিয়াস হেতু লাগে তেতিয়া তুমি কি কৰিবা n ৰ ভ্যালু 2 বহাবা ওকে থার্ড অরবিটৰ ৰেডিয়াস লাগিলে n ৰ ভ্যালু 3 বহাবা যদি তুমি n ৰ ভ্যালু 1 বহাতে কি পাবা ফার্স্ট অরবিটৰ ৰেডিয়াস পাবা ওকে সো n ৰ ভ্যালু 1 বহালে কি পাবা ফার্স্ট অরবিটৰ ৰেডিয়াস ঠিক আছে সো n ৰ ভ্যালু 1 বহাই দিয়া 1 স্কয়াৰ হ'ব ইনটু h স্কয়াৰ হ'ব ডিভাইডেড বাই কি হ'ব 4 পাই স্কয়াৰ m k z e স্কয়াৰ পাবা তাৰ পিছত এটো কি পাবা r ওকে সো যেতিয়া n ৰ ভ্যালু 1 বহাবা তেতে ৰেডিয়াসটো কিমান হৈ যাব এখিনি হ'ব আৰু এই ৰেডিয়াসটোক r0 বুলি কম আমি ওকে সো বেসিক্যালি n ৰ ভ্যালু 1 মানে কি বুজিবা ফার্স্ট অরবিটৰ ৰেডিয়াস এটোক r0 বুলি কবা ওকে এটো কি হ'ব ৰেডিয়াস অফ ফার্স্ট অরবিট আৰু ফার্স্ট অরবিটৰ যেটো ৰেডিয়াস হেতুকে কি বুলি কয় জানেনে বৰছ ৰেডিয়াস বুলি কয় মানে বৰৰ নামত ৰাখি দিলে ৰেডিয়াসটো ওকে সো এটোকে কি কয় বৰছ ৰেডিয়াস ফার্স্ট অরবিটৰ ৰেডিয়াস মানে বৰৰ ৰেডিয়াস বুলি কয় ওকে
তো হেতুই আৰু সো এটুক r নট বুলি ডিনোট কৰে হেতুৰ ভ্যালু কিমান হ'ব সো বৰ্ডছ ৰেডিয়াছৰ ভ্যালুটো 0.53 এংস্ট্ৰম লিখিব পাৰা সো ইয়াতে এখিনি ক্যালকুলেট কৰিব পাৰিবা ওকে 0.53 into 10 to the power minus 10 পাবা মিটাৰত পাবা আৰু এটুক তুমি যদি লিখা 0.53 এংস্ট্ৰম এনেকৈ লিখিব পাৰা কাৰণ সো h মানে কি প্ল্যাঙ্কস কনস্ট্যান্ট এটোৰ ফিক্স ভ্যালু থাকিব 6.63 into 10 to the power minus 30 কি কলো minus 34 kg হ'ব ওকে তাৰ পিছত তলত কি থাকিব 4 pi square pi মানে জানা 3.14 square কৰিবা m মানে mass of electron which is 9.1 into 10 to the power minus 31 kg k মানে কি হ'ব 9 into 10 to the power 9 constant হয় তাৰ পিছত ফার্স্ট চ্যাপ্টার সেকেন্ড চ্যাপ্টার যে পঢ়িছিলা k এর ভ্যালুটো 9 into 10 to the power 9 z মানে এটো হল হাইড্রোজেন 1 হ'ব আৰু e মানে ইলেক্ট্রনৰ চাৰ্জ which is 1.6 into 10 to the power minus 19 কুলম সো এটো ভ্যালু স্কয়ার কৰি দিবা তাৰ পিছত কি পাবা তুমি বৰৰ ৰেডিয়াসটো পাবা ইমানখিনি 0.53 into 10 to the power minus 10 মিটাৰ ওকে সো এনেকে পাবা ঠিক আছে সো এটো হল তোমাৰ বৰৰ ৰেডিয়াসৰ কাৰণে ভ্যালুটো হেখিনি আমি পাই গলো এতিয়া আমাক লাগে নেক্সট পইণ্টটো হেতু আছে স্পীড অফ ইলেক্ট্ৰন ওকে সো ইলেক্ট্ৰনটোৰ কিমানখিনি স্পীড হ'ব হেতু লাগে আমাক তো তাৰ কাৰণে এটো ফৰ্মুলাটো v = dispatch তো আমি লিখি দিও স্পীড অফ ইলেক্ট্ৰন = kz ওকে kz e square 2 pi divided by কি লিখিবা nh লিখিবা ওকে সো আমাক স্পীড লাগে তো স্পীডৰ কাৰণে কি কৰিবা আসলতে তুমি যদি এটো হল হাইড্ৰোজেনৰ কাৰণে z ৰ ভ্যালু 1 হ'ব ঠিক আছে z ৰ ভ্যালু 1 বুজি পালো আমি সো বেসিক্যালি k e square 2 pi লিখিবা তাৰ পিছত nh লিখিবা ওকে এটো জাস্ট ফৰ্মুলাটো ইয়াতে বহাই দিলো That is one next point. যদি তুমি ওপৰত c এটা মাল্টিপ্লাই কৰা তলতো কৰিব লাগিব হয় নহয় তাৰ ফলত লাভ কি হ'ব সো এটো ৰিৰাইট কৰিব পাৰিবা k e square 2 pi তাৰ পিছত ch আৰু n তো তুমি এনেকে লৈ গলা সাপোজ জানিবা ওকে সো এটো তুমি কি কৰিবা c by n লিখিব লাগিব তো এটো c by n লিখিব লাগিব সো ওপৰত c টো থাকিল c টো ইয়াতে এডজাস্ট কৰিলা n তো তাতে লৈ গলা তেতে কি হল এখিনি বস্তু এটা কনস্ট্যান্ট হয় কিয় কনস্ট্যান্ট হয় k মানে 9 into 10 to the power 9 e মানে 1.6 into 10 to the power minus 19 কুলম আৰু এটো স্কয়াৰ হ'ব তাৰ পিছত 2 into pi মানে 3.14 তাৰ পিছত c by n থাকিল ডিভাইডেড বাই কি লিখিবা c মানে 3 into 10 to the power 8 আৰু ইয়াতে h মানে Planck's constant which is 6.63 into 10 to the power minus 34 joule second okay so এখিনি যেতিয়া multiply divide কৰিবা you will get something like that is 137 okay or আৰু ইয়াতে কি লিখিবা c by n লিখিবা so ফিৰ ভ্যালুটো কিমান পাবা এখিনি পাবা okay so কি পালা যে v = 1 by 137 c by n পালা so is to 1 by 37 এখিনি কেনেকে পালা এখিনি পাৰা পালা সো এখিনি মানে কি লিখিছে জানানে এখিনি মানে আলফা বুলি লিখিছে তো এখিনি মানে ঠিক আছে নেক্সট স্টেপটো লিখি দিও 137 সো এখিনি মানে কি হ'ব আলফা হ'ব সো c by n এনেকৈ ক'ব পাৰা ওকে সো বেসিক্যালি v = কি পাৰা আলফা c by n তাৰ পিছত আলফা মানে কি হ'ব 1 by 137 এটো এটা ফিক্স ভ্যালু হয় ওকে সো এই যেটা আলফা এই আলফাটোকে কি বুলি কয় জানানে ফাইন স্ট্ৰাকচাৰ কনস্ট্যান্ট ওকে সো এই আলফাটো কি বুলি কয় ফাইন স্ট্রাকচার কনস্ট্যান্ট ওকে কনস্ট্যান্ট ঠিক আছে সো বেসিক্যালি এটো হল তোমাৰ ফাইন স্ট্রাকচার কনস্ট্যান্ট এটো উলিয়াব দি কেতিয়াবা পাৰিবা ইজি হয় ওকে জি দিয়ক কি এতিয়া পাৰিবা আৰামছে সো এটো হৈ গল তোমাৰ ভেলোসিটি বা স্পিড এতিয়া আমাক লাগে এনাৰ্জি অফ ইলেক্ট্ৰন তাৰ কাৰণে এখিনি মচি দিব লাগিব ওকে সো এই যেটো হাইড্ৰোজেন এটম ইয়াতে যেটো ইলেক্ট্ৰন আছে ইয়াৰ এনাৰ্জি থাকিব না সো সেই এনাৰ্জিটো লাগে সো সেই এনাৰ্জিটোৰ কাৰণে আমি ডেৰিভেশনটোৰ কাৰণে এখিনি মচি দিও নেকি এখিনি মচি দিব লাগিব সো এনাৰ্জিটো কেনেকৈ ডিৰাইভ কৰিবা তাৰ কাৰণে সোৱা একচুয়ালি এনেকে ভাবা আমাক লাগে এনাৰ্জি অফ ইলেক্ট্ৰন ওকে সো ইলেক্ট্ৰনটোৰ এনাৰ্জি কিমান হ'ব হেতুৰ কাৰণে আমাক এটা ফৰ্মুলা লাগে ওকে সো ইলেক্ট্ৰনটোৰ যেটো এনাৰ্জি হ'ব হেতু উলিয়াবৰ কাৰণে আমি জাস্ট এটা কাম কৰো ইয়াতে যেটো সেন্ট্ৰিপিটাল ফোৰ্স লাগিব না সেন্ট্ৰিপিটাল ফোৰ্স লাগিব সো হেতু কাৰ লগত ইকুৱেল হ'ব কুলম ফোৰ্সৰ লগত ইকুৱেল হ'ব হেতু আমি বুজি পালো অলপ আগত সেন্ট্ৰিপিটাল ফোৰ্স মানে কি mv স্কয়াৰ divided by r এটো হল তোমাৰ সেন্ট্ৰিপিটাল ফোৰ্সৰ ফৰ্মুলা তাৰ পিছত ইয়াতে যদি সোৱা এটো কুলম ফোৰ্স ন কুলম ফোৰ্সৰ কাৰণে ফৰ্মুলা কি হ'ব k q1 q2 by r square সো q1 মানে j d লিখিবা ওকে ইয়াৰ এটো হল q1 এটো হল q2 ইলেক্ট্ৰনটো সো q2 মানে e লিখিবা ডিভাইডেড বাই r স্কয়াৰ r মানে r লিখিলা ওকে সো বেসিক্যালি ইয়াৰ পৰা আমি এনেকৈ লিখিব পাৰো না যে কাইনেটিক এনাৰ্জি ইজ ইকুৱেল টু কেনেকৈ পাবা কাইনেটিক এনাৰ্জি যদি তুমি r কাটি দিয়া সো আমি লিখিব পাৰো যে mv স্কয়াৰ ইজ ইকুৱেল টু k ZE স্কয়াৰ ডিভাইডেড বাই r লিখিবা ওকে সো r এর এটা কাটি গল যদি তুমি ইপিনে হাফ এটা মাল্টিপ্লাই কৰা ইপিনে কৰিব লাগিব হাফ এটা মাল্টিপ্লাই হয় না সো বেসিক্যালি আমি লিখিব পাৰো হাফ mv স্কয়াৰ মানে কি কাইনেটিক এনাৰ্জি
and that is equal to আমি লিখিব পাৰো kz e square divided by twice r লিখিব পাৰো okay so এনেকে লিখি দিলা এটো পালা কাইনেটিক এনাৰ্জি ইকুৱেশ্যন তাৰ পিছত যদি পটেনশিয়াল এনাৰ্জি লাগে পটেনশিয়াল এনাৰ্জি কেনেকৈ হলে পটেনশিয়াল এনাৰ্জি কাৰণে হেটোৱে ফৰ্মুলাটো যে পটেনশিয়াল এনাৰ্জি ইজ ইকুৱেল টু k q1 q2 divided by r এনেকে হল এটো হল পটেনশিয়াল এনাৰ্জি ফৰ্মুলা সো k q1 মানে কি q1 মানে jd into q2 মানে e তাৰ পিছত r লিখিবা ন তো বেসিক্যালি আমি কি পালো পটেনশিয়াল এনাৰ্জি মানে k z e square divided by r পালো সো এটো হল তোমাৰ পটেনশিয়াল এনাৰ্জি ওকে সো kz e square by r পালো এটো হল তোমাৰ পটেনশিয়াল এনাৰ্জি এতিয়া দুইটা এনাৰ্জি ইকুৱেল হ'ব হয় ন সো দুইটা কাইনেটিক এনাৰ্জি আৰু পটেনশিয়াল এনাৰ্জি ইকুৱেল নকৰিবা কৰিলে total energy নোপোৱা সো তোমাক যদি total energy লাগে ইলেক্ট্ৰন তোৰ total energy of electron E is equal to কি লিখিবা যে ইলেক্ট্ৰন তোৰ যেটো কাইনেটিক এনাৰ্জি প্লাস পটেনশিয়াল এনাৰ্জি এনেকে লিখিব লাগিব কিন্তু সোৱা পটেনশিয়াল এনাৰ্জিত আমি কি কৰো জানানে k q1 q2 স্কয়াৰ যে থাকে সো ইয়াতে এটো হল চাৰ্জ প্লাসত আছে এটো q1 ৰ ভ্যালু q2 ৰ ভ্যালু কিমান হ'ব ইলেক্ট্ৰনৰ চাৰ্জটো মাইনাসত থাকে তো আমি মাইনাসত লব লাগিব সো যেতিয়া পটেনশিয়াল এনাৰ্জি লিখিবা তেতিয়া আমি চাৰ্জটোৰ ম্যাগনিটিউড নলও ইয়াতে যেনেকে q1 ৰ ভ্যালু মানে অলপকৈ যেটো কৰিছিল তাত আমি কি কৰিছিল পটেনশিয়াল এনাৰ্জি যদি নুলিওৱা মানে ইয়াতে কুলম্ব ফোৰ্স লৈছে কুলম্ব ফোৰ্সৰ ফৰ্মুলাটো যদি সোৱা k q1 q2 বাৰ স্কয়াৰ সো ইয়াতে আমি q1 মানে jd লিখিলো এটো হল তোমাৰ q1 ইয়াতে jd লিখিলো ইয়াতে এটো লিখিবা q2 সো এই যেটো q2 ৰ ভ্যালু এটো মাইনাস ই নিলিখিবা কাৰণ কুলম্বে কৈছিলে ম্যাগনিটিউড লব লাগিব বুলি ওকে সো হেকান প্লাস লিখিম তো q2 ৰ ভ্যালুটো প্লাস লিখিম ম্যাগনিটিউড লম কিন্তু যেতিয়া পটেনশিয়াল এনাৰ্জি লিখিবা তেতিয়া k q1 q2 q1 মানে কি লিখিবা প্লাস jd লিখিবা q2 মানে মাইনাস লিখিবা কিয় লিখিবা মাইনাস q2 মানে মাইনাস কাৰণ এই যেটো ফৰ্মুলা পটেনশিয়াল এনাৰ্জি তাত আমি q2 বা q1 ৰ কাৰণে ম্যাগনিটিউড লব না লাগে তো কুলম্ব ফোৰ্স যেতিয়া কৰিছিল তাত আমি q1 q2 ৰ ম্যাগনিটিউড লৈছিল মানে মাইনাস থাকিলে হেতু প্লাস হৈ যাব আৰু ইয়াতে potential energy charge boardৰ magnitude নলও সো মাইনাসত থাকিলে মাইনাসটো লিখিব লাগিব সো ইট মিন্স আমি কি পাম আনসাৰটো এটো মাইনাসটো আগত আহি যাব ভাবা এনেকে সো potential energy is equal to এখিনি পাম সো যদি তোমাক total energy লাগে তেতিয়া কি লিখিবা kinetic energy মানে কি পালা that is k z e square ওকে মোৰ লগে লগে ডিসিপ্লিন কে ভালকে লিখি যাবা potential energy কি পালা minus k z e square divided by r এনেকে পাবা সো এইখিনি পাৰ যদি তুমি কমন লোৱা ওকে কমন ললে কি পাবা সো কমন মানে kz e square by r তো কমন লোৱা তাৰ পিছত 1/2 - 1 পাবা ওকে সো 1 - half মানে half half - 1 মানে কি হ'ব -half হ'ব সো ইট মিন্স -half হ'ব half - 1 মানে -half তো ঠিক আছে তো এটো কে লিখিবা z লিখিবা e square লিখিবা r লিখিবা আৰু তো -half লিখিবা সো বেসিক্যালি আমি -k z e square by 2r বুলি কব পাৰো টোটাল এনাৰ্জিৰ ভ্যালুটো ওকে কিন্তু আমি r ৰ ভ্যালুটো পাই থৈছিন অলপকৈ যে r ৰ ভ্যালুটো পাইছো হে r ৰ ভ্যালুটো ইয়াতে বহাই দিলে বঢ়িয়াকে আনসাৰটো আহি যাব মানে এনাৰ্জিৰ যেটো ফৰ্মুলা লাগে হেতু আমি পাই যাম ওকে সো তাৰ কাৰণে আমি r ৰ ভ্যালুটো বহাই দিও সো r ৰ ভ্যালুটো কি পাইছিলা kz e square by 2 r মানে কি পাইছিলে n square h square divided by n r মানে কি আছিল n square h square divided by 4 pi square mk okay 4 pi square mk ভালকে চাই লোৱা তোমালকে okay so divided by 4 pi square mk z e square okay z e square এটো হল তোমাৰ r ৰ ভ্যালু ঠিক আছে অলপগত পাইছিলো আমি r ৰ ভ্যালুটো it is why ইয়াৰ পৰা যদি অলপমান মডিফিকেশন কৰিব বিচাৰা এনেকে লিখিব পাৰিবানে যে এই যে 2 2 ৰে 4 টো কাটি যাব সো 2 এটা এটুৰে এটো কাটি যাব না সো এই 2 টো ওপৰত যাব সো বেসিক্যালি আমি -2 লিখিব পাৰো তাৰ পিছত k আছে k টো ওপৰত গল k স্কয়াৰ হৈ যাব z আছে ইয়াতে সো z টো ওপৰত গল z স্কয়াৰ হৈ যাব তাৰ পিছত e স্কয়াৰ ওপৰত গল e টু দি পাৱাৰ 4 হৈ যাব তাৰ পিছত 4 টো গল pi স্কয়াৰ টো যদি ওপৰত যায় pi স্কয়াৰ লিখিবা তাৰ পিছত m টো ওপৰত লৈ যোৱা k z e টো কাউন্ট মানে এডজাস্ট হৈ গল ডিভাইডেড বাই কি লিখিবা যে n স্কয়াৰ h স্কয়াৰ লিখিবা ওকে সো এটো পালা এনাৰ্জিৰ ভ্যালুটো ওকে সো ইলেক্ট্ৰন তোৰ টোটাল যেটো এনাৰ্জি হ'ব হেতু কিমান হ'ব -2k স্কয়াৰ z স্কয়াৰ e টু দি পাৱাৰ 4 pi স্কয়াৰ তাৰ পিছত m ডিভাইডেড বাই n স্কয়াৰ h স্কয়াৰ ওকে সো বেসিক্যালি এটো কি হ'ব টোটাল এনাৰ্জি অফ ইলেক্ট্ৰন বা এনাৰ্জি অফ ইলেক্ট্ৰন লিখি দিলো ওকে সো ইলেক্ট্ৰন তোৰ এনাৰ্জি আমি মাইনাসত পালো সো এই যে মাইনাস এই মাইনাসটো কি বুজাইছে এই মাইনাসটো বুজাইছে যে ইলেক্ট্ৰন ইজ এই মাইনাসটো কি বুজাইছে যে ইলেক্ট্ৰন ইজ
bound to nucleus তো নিউক্লিয়াস তো ইলেক্ট্রন তো বাউন্ড হইছে ওকে bound to nucleus ভালকে লিখিবা তোমালকে ওকে bound to nucleus by means of an attractive force লিখি দিবা নিউক্লিয়াস তো অ্যাট্রাক্ট কৰিব না আৰু অ্যাট্রাক্ট কৰি বাউন্ড কৰি ৰাখিছে So basically আমি এনেকৈ ক'ব পাৰোঁ ইলেক্ট্ৰনটো বাউন্ড হৈছে নিউক্লিয়াছত বাই এন এট্ৰাক্টিভ ফোৰ্স সেই এট্ৰাক্টিভ ফোৰ্সটোৱে কুলম্ব ফোৰ্স তো বেসিক্যালি নিউক্লিয়াছটো টানি থাকিব ইলেক্ট্ৰনটোক So basically ইলেক্ট্ৰনটোক যদি নিউক্লিয়াছটো টানি থাকে তেনেহলে ইলেক্ট্ৰনটো আউট কৰিব কাৰণে কি কৰিব লাগিব ইউ হ্যাভ টু পুট এনাৰ্জি সো মাইনাস সাইনটো এটো বুজাই আছে যে টু ৰিমুভ দ্য ইলেক্ট্ৰন we must apply sufficient energy by energy লিখি দিলো so energy apply কৰিব লাগিব so to remove the electron from the orbit we must apply energy তো মাইনাস সাইনটো মানে হেতু কথাই বুজাই আছে ওকে so এখিনি আমি ঠিকে থাকে বুজি পালো ওকে so এটা নেক্সট যেটো পইণ্ট হে নেক্সট পইণ্টটো হৈছে স্পেক্ট্ৰেল সিৰিজ অফ হাইড্ৰোজেন এটম তাৰ পিছত খতম ওকে সো স্পেক্ট্ৰেল সিৰিজ তো চাইলো একেলগে ইজি হয় স্পেক্ট্ৰেল সিৰিজ তো ইয়াতে যেটো ফৰ্মুলা পালা এনাৰ্জিৰ এই ফৰ্মুলাটো লিখি ৰাখো এই ফৰ্মুলাটোৰ পৰা কামখিনি কৰিব লাগিব ओके तो एनर्जी ठीक है सो आमी की चाबो लागे এটা स्पेक्ट्रल सीरीज ऑफ हाइड्रोजन एटम ओके स्पेक्ट्रल सीरीज ऑफ हाइड्रोजन एटम ओके सो इट चाबो लागे सो स्पेक्ट्रल सीरीज ऑफ हाइड्रोजन एटम कारण আমাক লাগিব এই এনার্জিৰ ইকুয়েশন তো সো E is equal to কি পালা এনার্জি is equal to আমি পালো -2 k square z square e to the power 4 pi square m divided by n square h square এনেকে লিখিব লাগিব ওকে সো আমি কি পালো ফর্মুলাটো 2k square z square তাৰ পিছত e to the power 4 pi square তাৰ পিছত m divided by ওকে সো এই যেটো ফর্মুলা পালা ন ইয়াতে হাইড্ৰোজেনৰ কাৰণে কি হ'ব হাইড্ৰোজেনৰ কাৰণে z ৰ ভ্যালু কি হয় 1 হয় সো ইট মিন্স ফর্মুলাটো মডিফাই কৰি এনেকৈ লিখিব পাৰা -2k square z মানে তো 1 হল e to the power 4 pi square m divided by h square okay তাৰ পিছত এই যেটো 8 n আছে ন n টো আমি এনেকৈ লিখিব পাৰো সাইডত লিখি দিলো আৰু n টো একো প্ৰবলেম নাই সো ইট ইজ why এই যেটো e মানে এনাৰ্জি কাৰ ইলেক্ট্ৰনটোৰ সো লেটস কনসিডাৰ এটো হল নিউক্লিয়াছ ফাৰ্স্ট অৰবিট সেকেন্ড অৰবিট সো ইয়াতে যেটো ইলেক্ট্ৰন আছে ইয়াৰ যেটো এনাৰ্জি এটোক e1 বুলি কলা ইয়াতে যেটো ইলেক্ট্ৰন আছে ইয়াৰ এনাৰ্জিটোক আমি e2 বুলি কলা okay so energy e1 e2 এনেকে কও পাৰো আমি so let's say আমাক লাগে energy e1 so energy e1 to কেনেকে লিখিবা so energy e1 is equal to ইয়াৰ পৰা লিখিব পাৰা -2k square e to the power 4 pi square m divided by h square আৰু এতে কি লিখিবা 1 by n square কিন্তু এটো n1 লিখি দিবা কাৰণ e1 লিখিছা okay so ঠিক তেনেকে e2 is equal to কি লিখিবা -2k square e to the power 4 pi square m divided by h square তাৰ পিছত এতে 1 by n2 square লিখিবা ওকে e2 কাৰণে n2 লিখি দিলা আৰু এটা সোৱা যদি তুমি দুইটাকে মাইনাস কৰা আমাক কৈছিলে না বৰে কি কৈছিলে যে e is equal to সো আসলতে কি হয় আইডিয়াটো যদি ইয়াৰে ইলেক্ট্ৰনটো এটো অৰবিটত এনাৰ্জি ইমান এটো অৰবিটত এনাৰ্জি ইমান সো ইয়াতে এটা ইলেক্ট্ৰন আছে ইলেক্ট্ৰনটো ইয়াৰ পৰা এলৈকে আহিল তো কি হ'ব এনাৰ্জি ৰিলিজ হ'ব মানে ফটন ৰিলিজ হ'ব হয় না ফটন বা লাইট ৰিলিজ হ'ব এনাৰ্জি ৰিলিজ হ'ব সো এই যেটো এনাৰ্জি কিমান হ'ব দ্যাট ইজ ইকুৱেল টু h nu বা এটো এনেকৈ লিখিব পাৰা e2 e1 বুলি ওকে সো এই যেটো এনাৰ্জি কিমান হ'ব ফটন ৰিলিজ হ'ব না সেই ফটনটোৰ এনাৰ্জি কিমান হ'ব আমাক লাগে হেতু e2 e1 কৰিব লাগিব সো এইপিনে কি ৰিলিজ হ'ব ফটন মানে লাইট ৰিলিজ হ'ব লাইট সেই ফটনটোৰ এনাৰ্জি কিমান থাকিব h nu বুলি ক'ব পাৰা বা e2 e1 So basically আমি যদি ইয়াতে e2 e1 কৰি দিও তেতি কি পাম এনাৰ্জি অফ দ্যাট ফটন পাম ওকে সো এই যেটো ফটন ওলাইছে সেই ফটনটোৰ এনাৰ্জি পাম সো এটো হল তোমাৰ এনাৰ্জি অফ ফটন ওকে বা এমিটেড লাইট বুলি ক'ব পাৰা ফটন বা এমিটেড লাইট কেতিয়া যেতিয়া জাম্প কৰিছে কৰ পৰা 2 নম্বৰ অৰবিটৰ পৰা 1 নম্বৰ অৰবিটলৈকে জাম্প কৰিছে তেতিয়া ওকে when electron jump from
number 2 orbit to number 1 orbit এনেকৈ লিখি দিব পাৰা so basically এটো কি লিখিবা e2 e1 লিখি দিবা so e2 মানে কি লিখিবা এখিনি লিখিবা so -2k square e to the power 4 এখিনি সিনসিয়ারলি কৰিলে হৈ গল আৰু divided by h square তাৰ পিছত এটো কি থাকিব 1 by n2 square 1 by n2 square তাৰ পিছত মাইনাস এটো এনেকৈ থাকক পাৰো ব্র্যাকেটত মাইনাস কৰিব লাগিব না e1 ৰ ভ্যালুটো কি হয় এখিনি হয় সো আমি e1 ৰ ভ্যালুটো এনেকৈ লিখি দিলো 2k square e to the power 4 pi square m divided by h square তাৰ পিছত কি লিখিবা 1 by n1 square লিখিবা ওকে এনেকৈ লিখি ৰাখিলা সো এটা সন নেক্সট পইণ্টত এটো প্লাস হৈ যাব না তো আমি যদি কমন লও কমন কি লও পাৰা সো আমি কমন এনেকৈ লও পাৰো যে 2k square e to the power 4 pi square m divided by h square to common ললো তাৰ পিছত কি কৰিবা সো এটো সোয়া মাইনাস মাইনাস প্লাস হ'ব সো প্লাস 1 by n হ'ব তো প্লাস 1 by n1 square আৰু এটো মাইনাস 1 by n2 square এনেকৈ কমন লব পাৰা ওকে বুজি পালা না সো মাইনাস তো ইপিনে ৰাখিলো প্লাস হৈ গল হেতু ইপিনে লৈ আহিলো সো এটো পালা এনার্জিৰ কাৰণে ফৰ্মুলাটো সো এটা জানো আমি যে এনার্জি মানে কি E = h nu ওকে সো এনার্জি E = কি হ'ব h nu হ'ব সো এটা কাম কৰা E = কি লিখিবা এটো তো হল এনার্জি ওকে সো a যেটো e মানে কি লিখিবা h nu লিখিবা সো ইয়াৰ পৰা nu = h to ইয়াতে লৈ যোৱা বুলি ভাবা ইট উইল বিকাম h cube ৰাইট সো এনেকৈ h cube লিখিব পাৰিবা সো nu = h cube লিখিলা আৰু এনেকৈ লিখি ৰাখিলা এটা আৰু এটা কনসেপ্ট আছে সিম্পল ৰিডবাৰ্গ কনস্ট্যান্ট বুলি হেতু চাই লওক লাগে তো আসলতে আইডিয়াটো কি হয় এটো যে এনেকৈ nu = ইমানখিনি লিখি ৰাখিলা ইয়াতে ওয়েভ নাম্বার বুলি কনসেপ্ট এটা আছে ওয়েভ নাম্বার ওকে সো ওয়েভ নাম্বার মানে কি হয় ইয়াতে লিখি দিও ওয়েভ নাম্বার সো ওয়েভ নাম্বাৰৰ সিম্বলটো কি হয় জানানে নিউ বার ওকে ওয়েভ নাম্বার মানে কি ফ্রিকোয়েন্সি বার নিউ বার তো এটুকে কি বুলি লিখে 1 by lambda বুলি লিখে সো ওয়েভ নাম্বার মানে ফ্রিকোয়েন্সি বার নিউ বার দ্যাট ইজ ইকুয়াল টু 1 by lambda এটা সো আমি জানো c ইজ ইকুয়াল টু কি হয় lambda c ইজ ইকুয়াল টু lambda নিউ লিখিব পাৰা ওকে c ইজ ইকুয়াল টু কি হয় wavelength into frequency c মানে speed of light is equal to wavelength into frequency so ইয়াৰ পৰা lambda is equal to কি লিখিবা c by nu লিখিবা হয় নহয় সো ইয়াতে lambda is equal to কি লিখিবা c by nu তো 1 divided by c by nu লিখিবা সো রুল মতে nu টো ওপৰত গল তলত c থাকিল এটা সো এই যেটো নিউ এর ভ্যালুটো আমি পাই থৈছো মাত্ৰ সো নিউ এর ভ্যালুটো ইয়াতে বহাই দিও ওকে সো 1 by c into nu এর ভ্যালু কিমান বহাবা that is 2k square e to the power 4 pi square m divided by h cube আৰু ইয়াতে লিখিবা 1 by n1 square minus 1 by n2 square এনেকৈ লিখি দিব লাগিব সো এইখিনি যে ভ্যালু দিস ডিভাইডেড বাই c2 ইয়াতে লিখি এখিনিটো লিখি দিব পাৰা c2 হয় নহয় তো বেসিক্যালি এনেকৈ লিখিলে c মানে স্পিড অফ লাইট সো এই যেটো কোয়ান্টিটি এই কোয়ান্টিটিটোকে কি বুলি কয় ৰিডবাৰ্গ কনস্ট্যান্ট বুলি কয় সো ৰিডবাৰ্গ কনস্ট্যান্ট 1 by n1 square minus 1 by n2 square এনেকৈ লিখিব পাৰা ওকে সো এটো হল ওয়েভ নাম্বার দ্যাট ইজ ইকুয়াল টু 1 by lambda which is equal to ৰিডবাৰ্গ কনস্ট্যান্ট ইনটু ইমানখিনি ওকে সো এটো কি হয় এটো হয় তোমাৰ ৰিডবাৰ্গ কনস্ট্যান্ট ওকে কনস্ট্যান্ট সো ৰিডবাৰ্গ কনস্ট্যান্টৰ এটা ফিক্স ভ্যালু আছে হেতু কিমান হয় তোমালোকে কবা কমেন্টত ওকে সো কিমান হয় ৰিডবাৰ্গ কনস্ট্যান্টৰ ফিক্স ভ্যালুটো কিয় থাকিব ফিক্স ভ্যালুটো সো কি বুজি পালা ৰিডবাৰ্গ কনস্ট্যান্ট মানে কি পালা সো এই যেটো ৰিডবাৰ্গ কনস্ট্যান্ট r is equal to কিমান পালা 2k square e to the power 4 pi square m divided by ch cube লিখিবা ওকে সো r এর ভ্যালুটো এখিনি পালা এটা যদি সোয়া 2 মানে 2 k মানে 9 into 10 to power 9 e মানে 1.6 into 10 to power minus 19 coulomb pi মানে 3.14 square কৰি দিয়ে m মানে mass of electron 9.1 into 10 to power minus 31 c মানে speed of light 3 into 10 to power 8 h মানে কি হয় Planck's constant which is 6.63 into 10 to power minus 34 joule second সো এবোৰ কিউব কৰি দিবা দিয়াৰ পিছত এখিনি কৰাৰ পিছত কিবা এটা আনসাৰ আহিব কি আহিব হেতু মোক জনাবা ৰিডবাৰ্গ কনস্ট্যান্টৰ এটা ফিক্স ভ্যালু থাকে কিমান হয় হেতুৱে জনাব লাগে ওকে সো বেসিক্যালি আমি ওয়েভ নাম্বার পালো ইমানখিনি ইয়াৰ পৰা আমি কি চাব লাগে স্পেক্ট্রাল লাইনস চাব লাগে ওকে স্পেক্ট্রাল সিরিজ অফ হাইড্রোজেন এটম সো হেত বস্তু চাব লাগে ওকে তাৰ পিছত আমি চাব লাগিব এনাৰ্জি লেভেল ডায়াগ্ৰাম ওকে ইজি হয় এখিনি মছি দিও সো বেসিক্যালি এই যেটো ইকুয়েশন পালা নিউ ইজ ইকুয়াল টু এটো লাগিব আমাক এতে ওয়েভ নাম্বাৰৰ কাৰণে ইকুয়েশনটো ঠিক আছে সো ওয়েভ নাম্বাৰৰ কাৰণে যেটো ইকুয়েশন হেতৰ কাৰণে r is equal to okay so wave number আমি কি পালো nu bar is equal to r 1 by n1 square minus 1 by
n2 স্কয়াৰ এনেকে পালা ওকে এটা ভালকে মন কৰিবা যেতিয়া নাম্বাৰ 1 কেস লাইমান সিৰিজ পাম ওকে মানে কি হৈছে যেতিয়া এটো হল তোমাৰ এটা নিউক্লিয়াস তাৰ পিছত ফাৰ্স্ট অৰবিট সেকেন্ড অৰবিট থাৰ্ড অৰবিট ওকে ফোর্থ অরবিট সো এটো হল n is equal to 1 n is equal to 2 n is equal to 3 4 সো যদি ইলেক্ট্রন এটা 2 আছে 2 ৰ পৰা 1 ত আহিছে ওকে তেতিয়া কি পাবা এটা ফটন ৰিলিজ হ'ব লাইট এটা ৰিলিজ হ'ব হে লাইটটোৰ এনাৰ্জি থাকিব মানে লাইট এটা পাবা আৰু এনেকে পোহৰ এটা পাবা তাৰ পিছত যেতিয়া 2 ৰ পৰা ইলেক্ট্ৰনটো 2 নম্বৰত আছে 3 ত আছে 3 ৰ পৰা 1 ত আহিছে তাৰ মানে 1 তে আহি আছে দেখিছানে 2 ৰ পৰা 1 ত 3 ৰ পৰা 1 ত সো বেসিক্যালি ইয়াতে এটা ফটন ৰিলিজ হ'ব হে লাইটটো যে পাবা স্ক্ৰিনত এনেকে পাবা তাৰ পিছত ফোর্থ নাম্বাৰটোৰ পৰা কোড আহিছে 1 নাম্বাৰটোতে আহিছে সো ইট মিন্স এবাৰ আকৌ এটা লাইট পাবা যেতিয়াৰ পৰা লৈকে আহিব হে লাইটটো মানে ফটন মানে পোহৰ তো বেসিক্যালি পোহৰ এটা পাবা ওকে এনেকে পাবা পোহৰটো সো দেখিছানে পোহৰবোৰ বেলেগ কে পাবা মানে কন্টিনিউয়াসলি নপোৱা সো পোহৰটো মানে এনেকুৱা নহয় মানে পোহৰটো কন্টিনিউয়াস নহয় বেলেগ পালা সো বেসিক্যালি এই যে পোহৰ পালা ন এটো কবা ডিসক্রিট বুলি কবা কি কবা ডিসক্রিট পোহৰ পালা ডিসক্রিট আৰু এবাৰ লাইনস হয় তো হেকানে স্পেক্ট্রাল লাইনস পোহৰ লাইনস মানে স্পেক্ট্রাল লাইনস স্পেক্ট্রা মানে পোহৰ লাইট হয় না স্পেক্ট্রাল লাইনস বুলি কবা ওকে ডিসক্রিট স্পেক্ট্রাল লাইনস পালা ঠিক আছে সো কেতিয়া পালা যেতিয়া 3 ৰ পৰা 4 ৰ পৰা 5 ৰ পৰা 6 ৰ পৰা 7 ৰ পৰা জৰ পৰা আহিছে 1 তে আহিছে মানে ওকে তো এনেকে পালা এতিয়া সোৱা ইয়াতে যদি তুমি ওয়েভ নাম্বাৰৰ কাৰণে লিখা কি লিখিবা সো ইয়াতে তুমি লিখিবা যে ওয়েভ নাম্বাৰ n1 ৰ ভ্যালুটো কি হ'ব n1 ৰ ভ্যালুটো জট আহিছে ওকে ফাইনালি জট আহিছে হেতুক আমি n1 বুলি কম আৰু জৰ পৰা আহিছে হেতুক n2 বুলি কম ওকে সো জৰ পৰা আহিছে মানে ইনিশিয়াল বুলি কব পাৰা আৰম্ভণিতে কৰ পৰা আহিছে আৰু n1 মানে কি জট আহিছে তাৰ মানে এটো ফাইনালি কোড আহিছে হেনেকে আমি লিখি ৰাখিব পাৰো সো বেসিক্যালি n1 মানে আমি যদি 1 লিখো তাৰ মানে ফাইনালি 1 ত আহিছে সো n2 মানে কি লিখিবা n2 মানে কৰ পৰা আহিছে 2 ৰ পৰা আহিব লাগিব 3 ৰ পৰা আহিব লাগিব 4 ৰ পৰা 5 ৰ পৰা আহিব লাগিব হয় না তো এনেকে বাকি অৰবিট কেটাৰ পৰা 1 ত আহিছে মানে ওকে সো ইট মিন্স ইয়াতে নিউ বাৰ মানে কি লিখিবা দ্যাট ইজ ইকুৱেল টু r ৰ ভ্যালু তো এনেকে r থাকক সো এটো 1 স্কয়াৰ হ'ব -1 বাই এটো n2 স্কয়াৰ লিখা সো n2 মানে কি লিখিব লাগিব 2 3 4 এনেকে লিখি যাব লাগিব সো এটো হৈ গল লাইমান সিরিজ ঠিক তেনেকে আহিব তোমাৰ বামাৰ সিরিজ ওকে সো এনেকে নাম্বাৰ 2 টো কি হ'ব যে বামাৰ সিরিজ ওকে নাম্বাৰ 2 টো BALMER বালমাৰ সিরিজ বুলি কয় বামাৰ সিরিজ এল টো সাইলেন্ট থাকে সো এই যেটো বামাৰ সিরিজ ইয়াতে কি পাবা তুমি বামাৰ সিরিজত তো এটা কি হ'ব এটো হল নিউক্লিয়াস তো এটো ফার্স্ট অরবিট সেকেন্ড অরবিট থার্ড অরবিট ফোর্থ অরবিট ফিফথ অরবিট লেটস সে ওকে সো ইয়াতে কি হ'ব ইয়াতে এটো হল 1 2 3 4 5 সো এটা 2 টাইব তাৰ মানে 3 ৰ পৰা 2 টা আহিলে এটা লাইট পাবা হয় নহয় সো তাৰ পিছত 4 ৰ পৰা ইয়াতে আহিলে 2 টা আহিলে আৰু এটা লাইট পাবা ফটন পাবা আৰু ইয়াৰ পৰা 5 ৰ পৰা ইয়াতে আহিলে 2 টা আহিলে আকৌ এটা লাইট পাবা 6 ৰ পৰা আহিলে আকৌ লাইট পাবা তো এনেকে আমি তিনটা লৈছো জানিবা এনেকে পাবা আৰু তো এনেকে স্পেক্ট্রাল লাইনস পাবা মানে লাইট পাবা পোহৰ পাবা সো এই যেবোৰ পোহৰ পালে এই পোহৰবোৰক কি বুলি কলে বামাৰ সিরিজ বুলি কলে ওকে আৰু ইয়াতে এই পোহৰবোৰক কি বুলি কলে কি সিরিজ বুলি কব এই সিরিজ মানে এটু কব যে লাইমান সিরিজ ঠিক আছে তাৰ পিছত নাম্বাৰ 3 টো কি আহিল পাসচিন সিরিজ ওকে সো ইয়াতেও ঠিক তেনেকে কৰিব পাৰা বামাৰ সিরিজত কি হ'ব কোড আহি পৰিব নাম্বাৰ 2 ত পৰিব সো n1 এর ভ্যালু 2 হ'ব ওকে তাৰ পিছত কৰ পৰা আহিছে n2 এর ভ্যালুটো কিমান হ'ব n2 এর ভ্যালুটো আমি লিখিব লাগিব 3 4 5 এনেকে ডট দিবা ওকে সো ইয়াৰ পৰা নিউ বাৰ ইজ ইকুৱেল টু কি লিখিবা r 1/2 স্কয়াৰ -1 বাই n2 স্কয়াৰ সো এনেকে লিখি ৰাখিবা n2 মানে 3 4 5 এনেকে হ'ব তাৰ পিছত নাম্বাৰ 3 পইণ্টটো আহিল পাসচিন সিরিজ ওকে পাসচিন সিরিজত কি পাবা যে n1 ৰ ভ্যালুটো 3 কৰি দিবা আৰু n2 ৰ ভ্যালুটো কি কৰিবা 4 5 6 এনেকে ৰাখিবা সো ইট মিন্স নিউ বাৰ ইজ ইকুৱেল টু কি লিখিবা r তাৰ পিছত এটো 1/3 স্কয়াৰ হ'ব -1 বাই n2 স্কয়াৰ হ'ব এনেকে লিখিবা তাৰ মানে কৰ পৰা আহিব ইয়াৰ কাৰণে যদি ডায়াগ্ৰাম চাও বিচাৰা এটো হল মানে নিউক্লিয়াস ফার্স্ট অরবিট সেকেন্ড থার্ড ফোর্থ ফিফথ সিক্স এনেকে বনাল আৰু কেইটা মানে সো এটো 1 নাম্বাৰ 2 নাম্বাৰ 3 4 5 মানে n ৰ ভ্যালু এনেকে থাকিব 1 2 3 4 5 6 তো বেসিক্যালি ইয়াতে 3 টা আহি পৰিব কৰ পৰা আহিব লাগিব 4 ৰ পৰা আহিব হয় না তো ইয়াৰ পৰা এটা লাইট পাবা তাৰ পিছত ইয়াৰ পৰা 5 ৰ পৰা ইয়াতে আহিল আকৌ এটা লাইট পাবা তাৰ পিছত আকৌ ইয়াৰ পৰা আহিল আকৌ এটা লাইট পাবা
মানে ফটন ৰিলিজ হ'ব না মানে লাইট ৰিলিজ হ'ব লাইট পাবা সো এনেকে 6 or 7 পা আহিলে লাইট পাবা তো আমি তিনটাই বনালো সো এই যেটো সিরিজ লাইটৰ মানে স্পেক্ট্রাল লাইন্সৰ সিরিজ এটুকে আমি কলো পাসচেন সিরিজ বুলি ওকে তো তেহেতে মানে এটো ডিসকভাৰ কৰিছিল ওকে সো বেসিক্যালি লাইট পাবা আৰু সো ইয়াতে যেটো লাইট কেটা পালা ন এই লাইট কেটা কি লাইট হ'ব জানেনে আল্ট্ৰা ভায়োলেট লাইট হ'ব আৰু ইয়াতে বাৰ্মা সিরিজত যেটো লাইট পালা এই লাইট কেটা কি হ'ব ভিজিবল লাইট হ'ব মানে এটা দেখা পাবা তুমি ওকে ভিজিবল লাইট হ'ব সো দেখা পাবা মানে চকুৰে আল্ট্ৰা ভায়োলেটটো দেখা নাপাম খালি চকুৰে তো বেসিক্যালি ইয়াতে যেটো লাইট পাবা পাসচেনত এই লাইট কেটা কি হ'ব এই লাইট কেটা হ'ব ইনফ্রারেড লাইট ওকে এইকেটা হ'ব ইনফ্রারেড লাইট ঠিক আছে তাৰ পিছত নেক্সট যেটো পইণ্ট নাম্বাৰ 4 সেই পইণ্টটো কি হয় যে পাসচেন সিরিজ তাৰপিছত ব্র্যাকেট সিরিজ ওকে ব্র্যাকেট সিরিজ তো সাইন্টিস্টৰ নাম আৰু ব্র্যাকেট সো ব্র্যাকেট সিরিজ তো ইয়াতে কি হ'ব ইয়াতে এটো হল সাপোজ ফার্স্ট অরবিট সেকেন্ড থার্ড ফোর্থ ফিফথ সিক্সথ এনেকে আছে আৰু কেটামান সো আমাক কি লাগে এটো নাম্বাৰ 1 2 3 4 5 6 তো ইয়াতে কি হ'ব এবাৰ ফোর্থ নাম্বাৰটোত আহি পৰিব সো বেসিক্যালি ফিফথৰ পাই ফোর্থত আহিছে এটা লাইট পালা 6 পৰাও 4ত আহিব লাইট এটা পাবা 7 পাই 4তে আহিব ওকে সো ইয়াতে n1 ৰ ভ্যালু কিমান হ'ব 4 হ'ব কাৰণ 4ত আহি পৰিছে n2 ৰ ভ্যালু কৰ পৰা আহিছে ন দ্যাট ইজ 5 6 7 8 এইবোৰৰ পৰা আহিছে তাৰ মানে সো এইবোৰ লাইট পালে এই লাইটবোৰ কি হ'ব ইনফ্রারেড লাইটে হ'ব ওকে ইনফ্রারেড লাইট বুলি কবা ঠিক আছে তো ইয়াতো এনেকে সিরিজ পাবা মানে যিমানটা আহে ইলেক্ট্ৰন হিমানটা এনেকে লাইনস পাবা লাইট সো ইয়াতে তুমি কি লিখিব পাৰা যে নিউ bar is equal to r is equal to 1 by 4 square minus 1 by n2 square এনেকে লিখি ৰাখিলা ওকে লাস্ট যেটো ডায়াগ্ৰাম হে ডায়াগ্ৰামটো চাও পাৰা 5 নম্বৰ পাসচেন ব্র্যাকেট তাৰপিছত p1 সিরিজ ওকে p1 সিরিজ বুলি কবা সো p1 সিরিজটোত কি হয় ইয়াতে যদি এটো হল তোমাৰ এটো নিজে ড্ৰ কৰিবা ডায়াগ্ৰাম ঠিক আছে মই জাস্ট এটো লিখি দিও ঠিক এখিনো লিখিবা তোমালোকে p1 সিরিজটো নিজে তো p1 সিরিজ মানে কি হ'ব n1 এর ভ্যালুটো 5 হ'ব তাৰ মানে 5 নম্বৰ অরবিটত আহি পৰিব কৰ পৰা আহিব তাতকে ওপৰৰ অরবিটবোৰৰ পৰা আহিব 6 ৰ পৰা আহিব 7 ৰ পৰা আহিব 8 ৰ পৰা আহিব তো এনেকে সিস্টেমেটিক্যালি লিখি দিবা সিৰিয়ালি ওকে যেনেকে মই কৰিছো ওকে সো বেসিক্যালি আমি এই ডায়াগ্ৰাম কিটা চালো এতিয়া আমি লাস্ট ফাইনাল স্টেপত আহিব লাগে সেই ফাইনাল স্টেপটো হৈছে যে এনার্জি লেভেল ডায়াগ্রাম অফ হাইড্রোজেন এটম আৰু এটা একেবাৰে ইজি হয় একদম ইজি সো এখিনি মছিটো এখিনি যে হিকিলা এখিনি জাস্ট আমি গ্ৰাফত প্লট কৰিব লাগে সো তাৰ কাৰণে আমাক এনাৰ্জিৰ ভ্যালুটো লাগিব এনাৰ্জি ভ্যালুটো জাস্ট উলিয়াইলো পটককে তাৰ পিছত বাকিখিনি হৈ যাব ওকে সো এনেকে ভাবা সিম্পল যে আমি যে এনাৰ্জিৰ কাৰণে ইকুৱেশন পালা আমি এটা কি চাব গৈছো এনাৰ্জি লেভেল ডায়াগ্ৰাম ওকে সো স্পেক্ট্রাল সিরিজটো হৈ গল সো আমি চাব গৈছো তে এনাৰ্জি লেভেল ডায়াগ্রাম ওকে ডায়াগ্রাম কাৰ কাৰণে হাইড্ৰোজেন এটমৰ কাৰণে ঠিক আছে হাইড্ৰোজেন এটমৰ এনাৰ্জি লেভেল ডায়াগ্ৰাম তো তাৰ কাৰণে আমাক কি লাগিব এনাৰ্জিৰ ইকুৱেশনটো লাগিব দ্যাট ইজ নাথিং বাট 2k স্কয়াৰ ze টু দি পাৱাৰ 4 তাৰ পিছত কি লিখিব পাই স্কয়াৰ m ডিভাইডেড বাই n স্কয়াৰ h স্কয়াৰ এনেকে লিখি ৰাখা ওকে সো এটা z মানে কি হ'ব হাইড্ৰোজেন এটম z ৰ ভ্যালু 1 হ'ব তো এটো নিলিখিলে হ'ব z ওকে সো z ৰ ভ্যালু 1 হাইড্ৰোজেন এটম ওকে তো সিম্পল এনেকে ভাবা যদি তোমাক এনার্জি লাগে u1 ফার্স্ট অরবিটৰ এনার্জি তো এটো কি হয় অরবিটৰ এনার্জি সো এটো হল ফার্স্ট অরবিট সেকেন্ড অরবিট থার্ড অরবিট ফার্স্ট অরবিটৰ এনার্জি e1 বুলি কলা সেকেন্ড অরবিটৰ e2 থার্ড অরবিটৰ e3 এনেকে এনার্জি লাগে e5 e4 এনেকে এনার্জি লাগে সো এনেকে ভাবা সিম্পল যে যদি e1 লাগে তেতে কি লিখিবা -2 k এর ভ্যালু কিমান 9 * 10 to the power 9 ওকে স্কয়ার লিখিবা E মানে চার্জ অফ ইলেক্ট্রন 1.6 into 10 to the power -19 কুলম স্কয়ার হ'ব পাই মানে কিমান 3.14 তাৰপিছত স্কয়ার হ'ব তাৰপিছত মাস লিখিবা মাস মানে 9.1 into 10 to the power -31 kg মাস অফ ইলেক্ট্রন n মানে কি নাম্বার 1 অরবিটৰ কাৰণে লাগে n মানে 1 লিখিবা h মানে কি হয় প্ল্যাঙ্কস কনস্ট্যান্ট 6.63 into 10 to the power -34 জুল সেকেন্ড ওকে এনেকে লিখিবা আৰু এটো স্কয়ার কৰি দিবা তাৰ পিছত এটা পাই স্কয়ার এবোৰ যেনেকে আছে এজ ইট ইজ কৰি দিবা এটো 4 হ'ব সো এখিনি যেটা ক্যালকুলেট কৰিবা কৰাৰ পিছত আনসাৰটো কিমান পাবা জানে -13.46 পাবা আৰু ইয়াতে ইলেক্ট্ৰন ভল্ট পাবা সো e1 ৰ ভ্যালুটো এনাৰ্জিটো ইমানখিনি পালা মানে ফার্স্ট অরবিটৰ এনাৰ্জি ইমান হ'ব ঠিক তেনেকে যদি তোমাক n = 2 ৰ কাৰণে লাগে সেকেন্ড অরবিটৰ এনাৰ্জি লাগে e2 লিখিবা সো n ৰ ভ্যালু কি ৰাখিবা ইয়াতে 2 ৰাখিবা এবাৰ তো তেতিয়া এনাৰ্জিটো কিমান পাবা ভ্যালুটো 3.4 ইলেক্ট্রন ভল্ট পাবা ঠিক আছে না সো এনেকে পাবা তাৰ পিছত যদি তোমাক e3 লাগে সো দ্যাট উইল বি ইকুয়াল টু -1.5 ইলেক্ট্রন ভল্ট তো 3 বহাই দিবা
সো যদি 4 ৰ কাৰণে লাগে 4th নাম্বাৰ অৰবিটৰ কাৰণে এনাৰ্জি সো হেতু কিমান হ'ব -0.8 ইলেক্ট্ৰন ভোল্ট লিখি দিব লাগিব ওকে ইমানখিনি পাবা তাৰ পিছত E5 ৰ কাৰণে কি পাবা দ্যাট ইজ ইকুৱেল টু -0.5 ইলেক্ট্ৰন ভোল্ট এনেকে পাবা তো বেসিক্যালি অরবিট কেটাৰ এনাৰ্জি এনেকে পাবা তুমি ফাৰ্স্ট অরবিটৰ এনাৰ্জি সেকেন্ড থাৰ্ড ফোৰ্থ ফিফথ সো এটোৰ এনাৰ্জি E1 এটোৰ এনাৰ্জি E2 এটোৰ এনাৰ্জি E3 তো এটোৰ এনাৰ্জি E4 কিমান হ'ব এটো E5 সো এনেকে এইকিটা ভ্যালুজ পাবা ওকে সো এনাৰ্জি বুৰ এনেকে পালা সো এনাৰ্জি বুৰ যে নেগেটিভত পাইছে নেগেটিভটোৰ মিনিং কি ইট মিন্স ইলেক্ট্ৰন বুৰ উলিয়াওতে ইউ হ্যাভ টু apply energy হেতুৱে নেগেটিভটো বুজাইছে ওকে সো এনেকে বলে সো এইখিনিক যদি এটা ডায়াগ্ৰামত প্লট কৰিব লাগে কেনেকে কৰিবা ডায়াগ্ৰামত প্লট সিম্পল এনেকে ৰাখো আমি যে এটো হৈছে তোমাৰ এনেকে ৰাখিলো ডায়াগ্ৰামটো সো এটো হল তোমাৰ এনাৰ্জি লেভেল ঠিক আছে এনেকে এনাৰ্জি লেভেল সো এনাৰ্জিটো কিমান 13.6 ইলেক্ট্ৰন ভোল্ট আৰু এটোক E1 বুলি কলা ঠিক তেনেকে এনাৰ্জি E2 থাকিব E2 ৰ ভ্যালু কিমান এটা থাকিব হয় নহয় 3.4 তাৰ পিছত ইয়াতে E1 E3 ৰাখা ওকে সো দেখিছানে 13 ৰ পিছত 3 আহি গল এখিনি গ্যাপ দেখিছা আৰু 3 ৰ পৰা 1 আহি গল এটো গ্যাপ 1 পৰা 0 আহি গল গ্যাপটো কম সো বেসিক্যালি এনেকে গ্যাপবোৰ মিলাবা অলপমান তো E3 হ'ব তাৰ পিছত E4 লিখিবা E4 ৰ এনাৰ্জি থাকিব E5 লিখিবা তাৰ পিছত E6 লিখিবা তাৰ পিছত E7 লিখিবা তাৰ পিছত E8 লিখিবা এইটলৈকে ৰাখি থলে হ'ব তাৰ পিছত ইয়াতে এটো 0 ইলেক্ট্ৰন ভোল্ট ৰাখা মানে ইয়াতে 0 এনাৰ্জি সেৰিছবা এই কেছটোত যদি আমাক এনাৰ্জি লেভেল ডায়াগ্ৰাম লাগে সো E1 মানে কি n ৰ ভ্যালু 1 মানে ফাৰ্স্ট অৰবিট ওকে সো এটো ফাৰ্স্ট অৰবিট n ৰ ভ্যালু 1 আৰু এটো n ৰ ভ্যালু 2 আৰু n ৰ ভ্যালু 3 এটো হল n ৰ ভ্যালু 4 মানে ফোৰ্থ অৰবিট n ৰ ভ্যালু 5 n ৰ ভ্যালু 6 এটো n ৰ ভ্যালু 7 n ৰ ভ্যালু 8 ওকে অৰবিট নাম্বাৰ এইকিটা সো এটা কি দেখা গল আমি যদি এনেকে ৰেফাৰেন্স লাইন বনাও এনেকে ৰেফাৰেন্স লাইন বনাও এনাৰ্জি লেভেল এইকিটা সো এনাৰ্জি লেভেল এনেকে বনালা ওকে সো এনেকে এনাৰ্জি লেভেল বনাইছে এবোৰ এটা চাবা যদি আমি জানো যদি 1 নম্বৰত আহে 2 3 4 5 ৰ পৰা বাকি গিটাৰ পৰা যদি 1 নম্বৰত আহে তেতিয়া আমি কি পাম স্পেক্ট্রাল লাইনস পাম হেতুক আমি কম যে লাইমান সিৰিজ ওকে সো বেসিক্যালি এনেকে হয় পাৰে সিম্পল যে 2 নম্বৰটোৰ মানে 2 ৰ পৰা যদি 1 ত আহে ওকে 2 নম্বৰটোৰ পৰা 1 ত আহিছে তাৰ পিছত 3 ৰ পৰা 1 ত আহিছে 4 ৰ পৰা 1 ত আহিছে 3 ডালে বনালো 5 ৰ পৰা 6 ৰ পৰা আহিব আমি লেটৰা হৈ যাব তেতে 3 ডাল বনাও সো বেসিক্যালি এই যেটো সিৰিজ তাৰ মানে এনেকে লাইট পাবা এনেকে পোহৰ পাবা 3 ডাল সাপোজ পালা পোহৰৰ স্পেক্ট্রাল লাইনস পালা সো এইকেইডালক কবা স্পেক্ট্রাল লাইনস কিন্তু এই যেটো সিৰিজ এটুক কবা তুমি লাইমান সিৰিজ ওকে লাইমান সিৰিজ পাবা ঠিক আছে সো ইয়াতে যেটো লাইট পাবা লাইমান সিৰিজত হেতু হ'ব তোমাৰ আল্ট্ৰাভায়োলেট লাইট ঠিক আছে এবাৰ কি হ'ব নাম্বাৰ 2 ত আহিব কৰ পৰা আহিব 3 ৰ পৰা আহিব নাম্বাৰ 2 4 ৰ পৰা আহিব নাম্বাৰ 2 5 ৰ পৰা আহিব নাম্বাৰ 2 সো এই যেটো সিৰিজ এটুক কবা তুমি বামাৰ সিৰিজ BAL বালমাৰ সিৰিজ জি কোৱা তাৰ পিছত এবাৰ কোড আহিব 3 ত আহিব কৰ পৰা আহিব 4 ৰ পৰা সো 4 ৰ পৰা 3 ত আহিছে 5 ৰ পৰা 3 ত আহিছে 6 ৰ পৰা 3 ত আহিছে সো এই যেটো সিৰিজ লাইমান বামাৰ পাছিন সিৰিজ বুলি কবা ওকে তো এইবাৰ জন্তু হ'ব হেতু 4 ত আহিব কৰ পৰা 5 ৰ পৰা আহিব 6 ৰ পৰা আহিব 7 ৰ পৰা আহিব তো এই যেটো সিৰিজ এটো কি কবা ব্ৰেকেট সিৰিজ ওকে সো এটো কবা ব্ৰেকেট সিৰিজ এবাৰ কোড আহিব এবাৰ আহিব ইয়াতে 5 ত 6 ৰ পৰা 5 ত 7 ৰ পৰা 8 ৰ পৰা 5 ত আহিছে সো এই যেটো সিৰিজ এটো কবা P1 সিৰিজ বুলি ঠিক আছে এনেকে কবা সিৰিজটো সো এটো হল তোমাৰ এনাৰ্জি লেভেল ডায়াগ্ৰাম ওকে সে কৰ পৰা কোড আহিলে এনেকে আমি সাম তাৰ পিছত ইয়াতে যেটো লাইট ৰিলিজ হ'ব এটো লাইট UV হ'ব আৰু এটো লাইট ভিজিবল হ'ব আৰু এটো লাইট কি হ'ব ইনফ্ৰাৰেড এটো ইনফ্ৰাৰেড এনেকে পাবা ওকে সো বেসিক্যালি ইয়াতে কি হৈছে এটুক যদি তুমি ভালকে আৰু ড্ৰ কৰিব বিচাৰা ইন এসেন্স এটো হল তোমাৰ নিউক্লিয়াস ফার্স্ট অরবিট সেকেন্ড অরবিট থার্ড অরবিট ফোর্থ অরবিট ফিফথ অরবিট সিক্সথ সেভেন্থ আঠটা অরবিট বনাই দিও ওকে এনেকে বনাব পাৰা আৰু সাইডত সৰুকে সো বেসিক্যালি যদি এটো 1 হয় 2 হয় 3 হয় 4 হয় 5 হয় 6 হয় 7 হয় 8 হয় সো যদি 2 ৰ পৰা 1 ত আহে 3 ৰ পৰা 1 ত আহে 4 ৰ পৰা 1 ত আহে তো এনেকে পাবা লাইমান সিৰিজ তাৰ পিছত যদি 2 ৰ পৰা 3 ৰ পৰা 2 ত আহে 4 ৰ পৰা 2 ত 5 ৰ পৰা 2 ত আহে এটো হল বামাৰ সিৰিজ তাৰ পিছত যদি 3 ত আহে 4 ৰ পৰা 3 ত আহিলে 5 ৰ পৰা 3 ত আহিল 6 ৰ পৰা 3 ত আহিল এটো হল তোমাৰ পাছিন সিৰিজ এবাৰ যদি 4 ত আহে সাপোজ
5 ৰ পৰা 4 ত আহিছে 6 ৰ পৰা 4 ত আহিছে 7 ৰ পৰা 4 ত আহিছে সো এটো হল ব্র্যাকেট সিরিজ এবাৰ যদি ইয়াতে আহে ইয়াৰ পৰা ইয়াত আহিছে এইটোৰ পৰা ইয়াত আহিছে আৰু এইটোৰ পৰা ইয়াত আহিছে সো বেসিক্যালি হেনেকে পাবা তাৰ মানে ওকে লাইমান বামৰ পাৰ্সেন্ট ব্র্যাকেট এনেকে পাবা সো এইখিনি আৰু তোমালোকৰ কনসেপ্ট সো লাষ্ট আৰু এটা বস্তু দেখাই দিও একেলগে হেতু হৈছে যে এক্সাইটেশন এনাৰ্জি ওকে এইখিনতে কৰি দিও এক্সাইটেশন এনাৰ্জি ভালকে লিখিবা তোমালোকে ঠিক আছে এখিনি জাস্ট অলপমান মছি দিও মই এবোৰ নোট কৰি যাবা ঠিক আছে মই কি ক'ব গৈছো excitation energy last excitation simple হয় so excitation energy মানে কি হয় ন energy মানে যদি গ্রাউন্ড স্টেটৰ পৰা বেলেগ স্টেটত যায় ওকে গ্রাউন্ড স্টেট মানে কি প্ৰথম যেটো স্টেট ওকে এটো হল ফার্স্ট অরবিট সেকেন্ড অরবিট থার্ড অরবিট ফোর্থ অরবিট so basically let's say to ground state it number 1 state no so n is equal to 1 so number 1 state to kame ground state boli ko number 2 state 3 state 4 state okay to baki ebrokom excited state so basically jodi eta electron ase ground state he electron to tut goise to ami kom je excite hoise boli ba excitation energy paise so jodi 3 jay tetio excitation jodi 4 jay tetio excitation hoise 5 ত golo to basically ground er pora jote jay ami kom je excitation hoise so excitation hole excitation energy kiman hobo he bostu to ami uliaba lagil tar mane yak kiman energy dibo lagibo jate hi ar pora leke jay kiman energy dibo lagibo jate ar pora leke jay kiman dibo lagibo energy jate ar pora leke jay mane orbit to lower orbitor পৰা ground stateৰ পৰা higher energy orbitot যাবৰ কাৰণে কিমান এনাৰ্জি দিব লাগিব হেতুকে কয় excitation energy okay so excitation energy কিমান হ'ব হেতুৰ কাৰণে আমি এটা কাম কৰো suppose ধৰা আৰু 1 n is equal to 1 এইটোৰ পৰা 2 গৈছে okay ইয়াতে এনাৰ্জি u1 আৰু ইয়াতে এনাৰ্জি e2 so এইটা নাই বুলি ভাবা okay so simple ভাবা যে কোড গৈছে 1 or পৰা 2 গৈছে so it means কিবা এটা এনাৰ্জি দিব লাগিব তেতে হে যাব পাৰিব না কিমান দিবা এনাৰ্জি that energy is 1 or পৰা কোড গৈছে 2 গৈছে so এনাৰ্জি কিমান দিবা e is equal to e2 minus e1 কৰিব লাগিব okay so বা e1 minus e2 হেনেকে কৰি দিলে হ'ব so এনাৰ্জি হে লাগে আমাক তো কিমান এনাৰ্জি দিব লাগিব হেতুৰ কাৰণে কি কৰিবা e2 minus e1 এনেকে কৰি দিলা so e2 ৰ ভ্যালুটো কিমান হ'ব e2 ৰ ভ্যালুটো আমি জানো যে 3.4 okay কোড অলপকে যে উলিয়াইছিলো e2 ৰ ভ্যালুটো সেকেন্ড অরবিট ৰ যেটো এনাৰ্জি হেতু কিমান হ'ব 3.4 okay so আসলতে -3.4 minus e1 ৰ ভ্যালুটো -13.6 হ'ব so basically এটো হ'ব প্লাসত so it means কিমান হ'ব 10.2 6 ৰ পৰা 4 গলে 2 হ'ব এটো 10 হ'ব so 10.2 ইলেক্ট্ৰন ভোল্ট এনাৰ্জি দিব লাগিব তেতে কি হ'ব গ্ৰাউন্ড ষ্টেটত থকা ইলেক্ট্ৰনটো ফাৰ্স্ট অৰবিটত গুছি যাব ওকে so এটা মুক কোৱেশ্চনটো হৈছে যে গ্ৰাউন্ড ষ্টেটত থকা ইলেক্ট্ৰনটো যদি সেকেন্ড অরবিটত নিব লাগে তেতে হলে কিমানখিনি এনাৰ্জি দিব লাগিব বা এক্সাইটেশন এনাৰ্জি কিমান হ'ব হেতু উলিয়াব লাগে ওকে সো তোমালোকে এইমাত্ৰ এটো উলিয়াবা আৰু মোক জনাবা কমেন্টত ঠিক আছে so basically এইখিনিতে তোমালোকৰ এই যেটো চ্যাপ্টাৰ এটম এই চ্যাপ্টাৰটো শেষ হৈ গল আৰু বেলেগ একো নাই আমি এটা কাম কৰিম নেক্সট ক্লাছত এই চ্যাপ্টাৰটোৰ ওপৰত যিকিটা ফৰ্মুলা পালো না হেকিটাৰ ওপৰত বোৰ্ড এক্সামৰ জেডব্লিউ পিওআইকিউ কেটা সলভ কৰিম ওকে মই চুজ কৰি দিছো কেটামান পিওকে হেকিটা আমি সলভ কৰিম তো তোমালোকে কি কৰিবা এইখিনি ভালকে প্ৰেক্টিস কৰিবা তেতিয়াহে কোৱেশ্চনটো বুজি পাবো নেক্সট যেটো কোৱেশ্চন কৰিম না যিকিটা কোৱেশ্চন কৰিম হেকিটা তেতিয়াহে তোমালোকে ভালকে বুজি পাবা ওকে সো তোমালোকে এইখিনি ভালকে ৰিভাইজ কৰিবা আৰু কি কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা ঠিক আছে আৰু লগৰবোৰক শেয়াৰ কৰি দিবা আৰু কিবা ডাউট আছে দিবা হ'ব থ্যাংক ইউ